Okay, so good evening, everyone. It's 5 p.m. and it's a big moment for all of us, right? Not only for myself, but also from our entire team of Eduaid, and also for all you watching right now. So today is 5th September. We all know today is a famous event, which is called the Teachers' Day, right? And on 5th September, we've decided to gift all the students something very special from the entire team of Eduaid. Our purpose has always been learning for all, to spread education in each and every corner of the state as well as the entire country. Now, since we're a company, we're based from Assam. So our first target is, you know, to uplift all the students of Assam so that our services reach each and every student in each and every corner of Assam. So I welcome every one of you to this entire new set of activities that we've introduced, which we'd like to call something as Eduaid Life. Now, the time is 5 p.m., like I said. So on Teachers Day, which is 5th September, we have chosen a very special time, which is 5 p.m., to introduce this Eduaid Life to each and every one of you. So the very beginning, I believe we are live right now. So all of us right now, am I audible? Am I visible? Is my voice coming clear? Am I easily visible to all of you guys? I want a yes, or I want an okay from every one of you guys. All right, great. So what is Eduaid Life? What is this live streaming all about? Now, we all know that during this pandemic situation, during this COVID situation, we are all home stuck, right? Due to lockdown, and obviously due to this virus spreading everywhere, spreading massively, we all are trapped. Our schools are closed, correct? But we have been, the team of Eduaid, we've been providing quality education as much as possible via YouTube, via our application, which is the Eduaid application. Right, but many students, thousands of students texting us that yes, online education is okay, our application is great, our content is good, but they need a one-to-one interaction. They want us to teach them directly. Now, since we are in another part of the state, you all of our students are at different parts of the state, so it is practically impossible for us to reach each and every student, but technology has given us a solution to that, Eduaid Life. So in this live session, it is our effort to create a virtual classroom for each and every one of you. Now, in this virtual classroom, what will happen is that every day, starting from today onwards, from 5 p.m. to 8 p.m., all right? Remember the time, 5 p.m. to 8 p.m. During this period, we're gonna conduct live classes, okay? Our classes would be based on basically chemistry, physics, biology, maths, English. So these are the basic subjects that we're going to focus on, all right? And our classes will be continued in Assamese as well as English. That is for English medium students as well, and also for the Assamese medium students. Okay? Ita tumalok jodi kunuba yate okhomiya madhyamor students asa tumalokor karoneo sampurna rupe okhomiya madhyamoto ei class bur tumalokor babe ayojon kara hobo. Baki junkhine tumalok English mediumor asa, not to worry, we have come up with this. For the first time ever, we're going to conduct live streaming sessions in Anglo Assamese. Ami janeka kotha patu ite janeka kotha pati asu ami eneke tumalokok eta topic eta kotha eta concept ami tumalokok bujabole try korim. Thik ase gutike khomoy nakhedai pelai ami arambho korim. To prothomote ma mur somu introduction ta dilobo bisarisu. My name is Dhrubatara Bhattacharya. Thik ase eta mo namtu likha ase jane. My name is Dhrubatara Bhattacharya. You guys can call me Dhruba sir. Tumalake mok Tara sir bole koba para, tumalake Dhruba Tara bole matiba para, I don't mind. Thik ase? Now, I am a teacher of chemistry. Basically, I am a teacher of science, but particularly chemistry. Thik ase? Gotike mo tumalakok mainly tumalakok moi chemistry poham aru tumalakok environmental science olop olop moi poham. Thik ase? To tumalake Dhruba sir bole koba para, tumalake mok Dhruba okol Dhruba bole matla mor apotti nai. Thik ase? Khali kotha tu hol je whatever we discuss, whatever we teach, please try to be attentive. Okay, sir? So these live classes khinik enake treat kora as if you are in an actual classroom. You are in the classroom of Eduaid. Okay, sir? I mean, one to one. So tumaloke ji kotha koba, tumaloke jodi kiba janabo bisarisa, tena hole tumaloke hokole nijor screenot chua, nijor screenot tumaloke eta chat box dekhiba, eta blue color icon ase. Blue color to click kora loge loge eta chat box, public chat box eta start hoi jabo.
সেই চেট বক্সত তোমালোকে মোক যি টেক্সট দিয়া, তোমালোকে যি কথা ক'ব বিচাৰিছা, তোমালোকৰ খবৰ কি তোমালোকে মোক জনোৱা, তোমালোক ক'ত ক'ত আছা, তোমালোক ক'ৰ ক'ৰ পৰা তোমালোকে ক্লাছবোৰ এটেণ্ড কৰি আছা, কোনোবা যদি নলবাৰীত আছা তোমালোকে মোক কোৱা ইয়াতে তোমালোক নলবাৰীৰ পৰা আহিছা, তোমালোক যদি বৰপেটাত আছা লেট মি ন' তোমালোক লখিমপুৰত আছা, নগাঁৱত আছা, হাইলাকান্দি, কাৰণ ৱেৰ এভাৰ ইউ আৰ জাষ্ট লেট মি ন' ফ্ৰম ৱেৰ ইউ গাইজ আৰ এটেণ্ডিং দ্য ক্লাছেছ, কাৰণ তেতিয়া কি হ'ব, তেতিয়া আমাৰ ভাল লাগিব যে আমাৰ এই এফৰ্টটোৱে গোটেই সমগ্ৰ অসমতে এই এফৰ্টটো ৰিচ কৰিছে। চ' আৰ মেইন টাৰ্গেট ইজ টু স্প্ৰেড এডুকেশ্যন, টু স্প্ৰেড কোৱালিটি এডুকেশ্যন, টু এণ্ড টু আপলিফ্ট দ্য এডুকেশ্যন ছিষ্টেম অফ আছাম। আৰু দিছ ইজ ফৰ দ্য ফাৰ্ষ্ট টাইম ইন দ্য হিষ্ট্ৰী অফ আছাম যে এনেকে আমাৰ অসমীয়া ভাষাত আমাৰ অসমীয়া ষ্টুডেণ্টছখিনিৰ বাবে এটা লাইভ ষ্ট্ৰিমিং ষ্টাৰ্ট হৈছে। অ'কে, চ' দিছ ইজ আ হিষ্টৰিক মোমেণ্ট এণ্ড ৱি ৰিয়েলি প্ৰাউড ডেট ৱি বিন এবল টু কাম আপ উইথ দিছ মাচ। অলৰাইট, হেপি টিচাৰ্ছ ডে, হেপি ডে, থেংক ইউ এভৰিওৱান। চ' এই টিচাৰ্ছ ডে বুলিয়ে আজি আমাৰ এডুকেটৰ সকলো টিচাৰ্ছৰ ফালৰ পৰা, আমাৰ এডুকেটৰ সম্পূৰ্ণৰূপে যোনটো এডুকেশ্যন ছিষ্টেম আছে আমাৰ ফালৰ পৰা তোমালোক সকলো ষ্টুডেণ্টছলৈ এইটো এটা গিফ্ট হয়, এই লাইভ ছেশ্যনটো তোমালোকৰ বাবে এটা গিফ্ট হয়, ঠিক আছে? তো গতিকে মই ক'লো ন, মই আই এম আ কেমিষ্ট্ৰি টিচাৰ, ৰাইট? চ' ৱাট এম গোনা টিচ, অবভিয়াছলি আই এম গোনা টিচ কেমিষ্ট্ৰি। সেইকাৰণে মই মোৰ এই যোনটো মোৰ যোনটো ছেশ্যন আছে, মোৰ ছেশ্যনছখিনিৰ মই নাম দিছোঁ কেমিষ্ট্ৰি ছিৰিজ। কি নাম দিছোঁ? মই নাম দিছোঁ কেমিষ্ট্ৰি ছিৰিজ। তোমালোকে স্ক্ৰীণত চোৱা, তোমালোকে এডুকেট কেমিষ্ট্ৰি ছিৰিজ ফৰ ক্লাছ টেন, এইখিনি যে লিখা আছে এইবোৰ চব দেখা পাইছানে? বঙাইগাঁও, হেল্ল' হেল্ল' ফ্ৰম বঙাইগাঁও, থেংক ইউ ফৰ এটেণ্ডিং দিছ লাইভ ছেশ্যন। I'm sure tumaloke bahut you guys will be immensely benefited by this session. Whatever question you have, you can easily post it right here, theek ache? We're going to discuss each and every topic, each and every chapter. Aru most of you students, you know that SEBA and CBSE, both these boards have eventually reduced the syllabus, hone tumaloke syllabus to reduce ho boli gom paisa. So jeto syllabus to reduce hoise, now an important thing right here we must understand is that syllabus reduce korise only for the examination. তোমালোকে যে 2021ত তোমালোকে ক্লাছ টেন বোৰ্ডছ দিবা, হয় নহয়, সেবাখিনিয়ে মেট্ৰিক দিবা, তো আল্টিমেটলি এক্সামটো একে হয়। চ' তোমালোকৰ কাৰণে চিলেবাছটো ৰিডিউচ কৰিছে অনলি ফৰ দ্য চেক অফ দ্য এক্সামিনেশ্যন। ইমান দিন যে আমি ঘৰত আছোঁ, লকডাউনত আছোঁ, স্কুল বন্ধ আছে, হয় নে নাই, ক্লাছ হোৱা নাই, জাষ্ট সেইকাৰণে। বাট ৰিমেম্বাৰ যে তোমালোকে কনচেপ্টখিনি এবাৰ হ'লেও পঢ়ি চাবা, ঠিক আছে, কিতাপত তোমালোকে অলপ হ'লেও পঢ়ি চাবা, এক্সামত নাহে ন' ডাউট, কিন্তু নলেজ ইজ এচেঞ্চিয়েল। কাৰণ ইয়াৰ পিছত তোমালোকে যেতিয়া হায়াৰ ছেকেণ্ডেৰীত যাবা, যদি তোমালোকে ছায়েন্স পঢ়া, দেন এই গোটেই কথাখিনি আকৌ লাগিব, আৰু তেতিয়া তোমালোকে যে নতুনকৈ কথাখিনি পাবা তোমালোকৰ কাৰণে বহুত টান টান লাগিব। বাট ৰাইট নাও এতিয়া যদি তোমালোকে যদি এইটো যদি এতিয়াৰ পৰা যদি অলপ অলপ যদি চাই যোৱা, তেনেহ'লে তোমালোকে হায়াৰ ছেকেণ্ডেৰীত গৈ পেলাই তোমালোকৰ প্ৰব্লেম নহয়, ঠিক আছে? চ' শ্বৰ শ্বৰ, গ্ৰেট গ্ৰেট গ্ৰেট, অ'কে, চ' নাও, অ'কে, দিছ ইজ ভিজিবল, অ'কে। So this is the chemistry series, theek ase? Now what is the name of our first chapter? Moi jima students take mo hokoloke prothomote eta kothai hudu je tumalokor chapter keta naam kosun, prothom chapter tu naam ki, second chapter tu naam ki, third chapter tu naam ki, fourth tu naam ki, to most students nijor chapter tu na jane, ifala ko hote pohibo lage, metric dibo lage, hote hebu tension khaise. So first know your syllabus, know your chapters, theek ase? To the first chapter is chemical equations and chemical reactions. যোনখিনি অসমীয়া মিডিয়ামৰ যদি কোনোবাই আজি এটেণ্ড কৰি আছা, তেন ৰাসায়নিক বিক্ৰিয়া, ৰাসায়নিক সমীকৰণ, গম পাইছানে? কেমিকেল ৰিয়েকশ্যনছ এণ্ড কেমিকেল ইকুৱেশ্যনছ। চ' কেমিকেল ৰিয়েকশ্যনছ আৰু কেমিকেল, মই কওঁ এটা বস্তু হৈছে কি, আজিলৈকে মই যিমান ষ্টুডেণ্টছক বা যাকেই সুধিছোঁ যে কেমিষ্ট্ৰি কি হয়, চবেই কয় কেমিষ্ট্ৰি ইজ দ্য ষ্টাডি অফ কেমিকেল ৰিয়েকশ্যনছ, কেমিষ্ট্ৰি ইজ দ্য ষ্টাডি অফ কেমিকেল ইকুৱেশ্যনছ, দেট ইজ ইন ফেক্ট ট্ৰু, কৰেক্ট? যিমান কেমিকেল ইকুৱেশ্যনছ আছে, যিমান ৰাসায়নিক বিক্ৰিয়া আছে, ৰাসায়নিক সমীকৰণ যিমান যি আছে, এইবোৰ গোটেইটো কেমিষ্ট্ৰি হয়, কৰেক্ট? So basically the first chapter is chemical reactions and chemical equations. So without wasting time, let us start. Okay, now at an important kotha mu eta kobo bisarisu je this is treat this as your classroom. A live session to tumaloke eta classroom hisabe treat kora. To eta classroom o jita tumaloke class koribo je tumaloke ki ki lage, firstly tumalokok lage ekhon tumalokor NCERT kitab kon, because whatever we are doing right here, whatever we are going to study, whatever we are going to discuss, that is in strict accordance with your NCERT textbooks. বুঝি পাইছানে? তো এনসিআরটি যখন তোমার টেক্সটবুক আছে, এনসিআরটি টেক্সটবুকত তুমি যি যি ইনফরমেশন আছে গোটেইখিনি আমি ইয়াতে ডিসকাস কৰিছো। সো তোমালোকে সকলোৱে এনসিআরটি টেক্সটবুকখন তোমালোকে মেলি লোৱা। সেকেন্ডলি তোমালোকে এখন নোটবুক রেডি করা, এন্ড তোমালোকে এটা পেন রেডি করা। আমাক এই তিনটা বস্তু লাগে, বিকজ ইয়াতে মই যি যি পঢ়াম, মই একদম সাবজেক্ট স্পেসিফিক পঢ়াম, একদম টপিক স্পেসিফিক, এক্সামিনেশন পয়েন্ট অফ ভিউ পৰা ভেরি ভেরি ইম্পর্টেন্ট, বাট দ্য কনসেপ্টস হুইচ আই এম গোনা গিভ ইউ, দোজ আর দ্য বেস্ট কনসেপ্টস ইউ উইল এভার গেট। গম পাইছানে? গতিকে হোৱাট এভাৰ আই সে, শ্বৰ্ট নোটছ বনাই লোৱা, ঠিক আছে? কিবা পইণ্টত যদি বুজি পায় তোমালোকে চেট বক্সত তোমালোকে মোক ডাইৰেক্টলি কুৱেশ্যনটো পোষ্ট কৰিব পাৰা, এণ্ড উই উইল বি অন, গম পাইছা? চ' ফাৰ্ষ্ট থিং, হোৱাট ইউ নিড, তোমালোকে প্ৰথমতে কি লাগে, তোমালোকক লাগে প্ৰথমতে এখন এনচিআৰটি বুকখন তোমালোকৰ, ছেকেণ্ড তোমালোকক কি লাগিব, নোটবুক,
থার্ড তোমার লাগে পেন, সিম্পল, গম পাইছা না? তো আমি তোমার এইখিনি যদি রেডি আছে আমি স্টার্ট করব পারো। অলরাইট, তো যেতিয়াই হোয়েন এভার ইউ আর অ্যাবাউট টু স্টাডি এনি কাইন্ড অফ টপিক রিলেটেড টু সায়েন্স, হোয়েন এভার ইউ গোনা স্টাডি এনি চ্যাপ্টার, এনি বুক, এনি পার্টিকুলার ইন্টারেস্টিং ডিসকাশন অন সায়েন্স, ফার্স্ট অ্যান্ড ফরমোস্ট থিং ইউ মাস্ট ব্রাশ আপ ইজ হোয়াট এভার ইউ নো প্রিভিয়াসলি, হোয়াট এভার ইউ হ্যাভ লার্নড ইন ইউর প্রিভিয়াস ক্লাসেস, তোমালোকৰ প্ৰিভিয়াছ নলেজ ইজ দ্যাট টপিকটোৰ বিষয়ে কি, গম পাইছানে? তোমালোকে যদি এজ এ ফিজিক্সত যদি লজ অফ মোশন পঢ়া, ইউ মাষ্ট নো, তোমালোকে যদি লজ অফ মোমেণ্টাম পঢ়া তেনেহ'লে ইউ মাষ্ট নো হোৱাট ইজ মোমেণ্টাম, তোমালোকে যদি লাইটৰ বিষয়ে পঢ়া ইউ মাষ্ট নো যে লাইট ক'ৰ পৰা প্ৰডিউচ হয়, তো অকণমান বেছিক আমাক ইনফৰমেশ্যন লাগে, ৰাইট? তুমিতো এটা বিল্ডিং যদি আজি বনাব যোৱা, তুমি ফাৰ্ষ্ট ফাউণ্ডেশ্যনটো বনাব, ইউ নীড টু বিল্ড আছ, ইউ নীড টু হেভ আ ষ্ট্ৰং ফাউণ্ডেশ্যন, চ' ইন দিছ লাইভ ছেশ্যন ৱি আৰ গোনা ট্ৰাই এণ্ড বিল্ড আ ষ্ট্ৰং ফাউণ্ডেশ্যন, অ'কে? নাও ওৱান ইম্পৰ্টেণ্ট থিং আই এম গোনা টেল ইউ ৰাইট নাও টু অল আৱাৰ এডুৱেড এপ্লিকেশ্যন ইউজাৰ্ছ, ঠিক আছে? This live session is available to all our Eduid application users. Okay, sir? And yet I mean, GG discuss kareem, each and every topic has been discussed in deep and deep details with excellent animation, excellent graphics. Okay, sir? But inside our Eduid application. And for that, you need to subscribe to our Eduid application plan. Kompasana, tumhara kaise subscription loila, sob topic tumhara ke detailed discussion at pai jaba. All right? And to know more about the subscription, simply call 94779-94779. ঠিক আছে, নম্বৰটো মন থাকিবনে? 94779-94779. এই নম্বৰটো ক্লিক কৰা এণ্ড ইউ কেন আস্ক ফৰ সাবস্ক্রিপশন, ঠিক আছে? নাও লেটছ কণ্টিনিউ উইথ আৱাৰ ক্লাছেছ। তো প্ৰথমতে দ্য ফাৰ্ষ্ট এণ্ড ফৰমষ্ট থিং দেট উই মাষ্ট আণ্ডাৰষ্টেণ্ড হোৱেন এভাৰ উই আৰ ডিছকাছিং এবাউট কেমিষ্ট্ৰি, দেট ইজ চেঞ্জেছ, ঠিক আছে? দ্য ফাৰ্ষ্ট এণ্ড ফৰমষ্ট থিং দেট উই মাষ্ট আণ্ডাৰষ্টেণ্ড ইজ চেঞ্জেছ। নাও হোৱাট ইজ এ চেঞ্জ, ঠিক আছে? চেঞ্জ কাক কয়? ইয়াত দেখিছা তোমালোকে চেঞ্জেছ আছে। So the first and foremost thing, what is a change? Now, change is any act or a process. Change ki hoy? It is an act or a process which brings about a difference. Kon bujhe? Je kono ekta act ba je kono ekta process jar karone ekta difference create hoyse, take ami kon change boli. Bujhe pachhane? Je kono ekta act ba je kono ekta process jar karone ekta difference create hoyse. Thik ache? Yate ami bibhinno examples tomalokor karone lo aisu. Now, let us discuss this first example. What is this? Eta ki hoy? This is ice. বরফ, কারেক্ট? নাও আইস যদি তোমালোকে অকমান দেরি যদি এনেকে থই দিয়া কি হয়ে যায়, আইস লাহে লাহে গলি পেলাই, দ্য আইস স্টার্টস টু মেল্ট এন্ড দেন ইট টার্নস টু ওয়াটার, হয় না? ইয়াতে কি হয়েছে, ইয়াত আইস টার্নস টু, হোয়াট ইজ হ্যাপেনিং হিয়ার, রিজন টু কি? আমি সবাই জানো যে হিটিং, হয় নয়? যেতিয়া হিট হব, আইস হিট হওয়ার লগে লগে আইস টু কি হয়ে যায়, আইস টু ওয়াটার হয়ে যায়, রাইট? নাও হোয়াট ইজ দ্য প্রসেস হিয়ার, দ্য প্রসেস ইজ হিটিং, এণ্ড ডিউ টু দিছ হিটিং প্ৰচেছ দেৰ ইজ আ ডিফাৰেঞ্চ, আইচ ইজ চামথিং ডিফাৰেণ্ট, আইচটো কেনেকুৱা, ছলিড নহয় জানো, আইচ ইজ লাইক এ ছলিড, বাট ৱাটাৰ ইজ লিকুইড, ত' ছলিড টু লিকুইড দেৰ ইজ এ ডিফাৰেঞ্চ, এণ্ড এই ডিফাৰেঞ্চটো কিহৰ কাৰণে হৈছে, দ্য প্ৰচেছ ইনভল্ভ ইজ হিটিং, চ' এনি এক্ট অৰ আ প্ৰচেছ উইচ কজেছ আ ডিফাৰেঞ্চ দেট ইজ কল্ড এজ আ চেঞ্জ, ভেৰি চিম্পল, হয় নহয়? নাও চেঞ্জ ইজ অফ টু টাইপছ, উই অলৰেডি ন' দিছ, ঠিক আছে? তোমালোকে এইবোৰ গোটেই ইনফৰমেশ্যনখিনি তোমালোকে অলৰেডি তোমালোকৰ প্ৰিভিয়াছ ক্লাছেছ, ক্লাছ ছেভেনত পাইছিলা, ক্লাছ নাইনতো তোমালোকে এইখিনি বিষয়ে পাইছিলা। ত' চেঞ্জ বেচিকেলি দুটা টাইপৰ থাকে। প্ৰথম চেঞ্জটো কি হয়, দ্য ফাৰ্ষ্ট চেঞ্জ ইজ ফিজিকেল চেঞ্জ, দ্য ফাৰ্ষ্ট চেঞ্জ ইজ ফিজিকেল চেঞ্জ, এণ্ড দ্য ছেকেণ্ড টাইপ অফ চেঞ্জ ইজ কেমিকেল চেঞ্জ। এতিয়া ফিজিকেল চেঞ্জ এণ্ড কেমিকেল চেঞ্জ কি হয়, তোমালোকে সেইটো বুজিব লাগিব, ঠিক আছে? ফিজিকেল চেঞ্জ কাক কয়, কেমিকেল চেঞ্জ কাক কয়? নাও আণ্ডাৰষ্টেণ্ড দিছ প্ৰপাৰলি, ঠিক আছে? ফিজিকেল এণ্ড কেমিকেল চেঞ্জেছৰ যদি তোমালোকে ডিফাৰেঞ্চ বুজি পোৱা, তাতে তোমালোকে ফিজিকেল এণ্ড কেমিকেল চেঞ্জ কি কি হয় তোমালোকে বুজিব পাৰিবা, ভেৰি চিম্পল। এতিয়া প্ৰথমতে আমি আহোঁ ফিজিকেল চেঞ্জলৈ। হোৱাট ইজ এ ফিজিকেল চেঞ্জ? মনত ৰাখিবা যে এনে ফিজিকেল চেঞ্জ দেৰ ইজ আ অল্টাৰেশ্যন অফ মেটাৰ, এই দেখিছানে? দিছ ইজ আ দেৰ ইজ আ অল্টাৰেশ্যন অফ মেটাৰ অৰ ছাবষ্টেঞ্চ, মানে এটা ছাবষ্টেঞ্চ বা এটা মেটাৰ যদি লোৱা তেনেহ'লে তাতে কিবা এটা চেঞ্জ দেখিবা, বাট দেৰ ইজ ন' ট্ৰান্সফৰ্মেশ্যন অফ দ্য ছাবষ্টেঞ্চ, ঠিক আছে? দেৰ ইজ ন' ট্ৰান্সফৰ্মেশ্যন অফ দ্য ছাবষ্টেঞ্চ, ইয়াৰ মানে কি? অল্টাৰেশ্যন অফ মেটাৰ বাট ন' ট্ৰান্সফৰ্মেশ্যন, মানে কি? ইয়াত চোৱা, এতিয়া প্ৰথম যোনটো আমি এক্সাম্পল লৈছোঁ, ইয়াতে যোনটো আইচ আৰু আমি ৱাটাৰ এক্সাম্পল লৈছোঁ, ইয়াত কি হৈছে, আইচটো ছলিড হয়, আইচটো কেনেকুৱা, ছলিড হয়, ৱাটাৰটো লিকুইড হয়, ত' অভিয়াছলি মেটাৰটো সলনি হৈ গৈছে, হয় নহয়? ছলিডৰ পৰা লিকুইড হৈ গৈছে, ত' সলনিটো ডেফিনেটলি হৈছে, ইয়াত চেঞ্জ এটা ডেফিনেটলি আহিছে। কিন্তু কেমিকেলি যদি চোৱা তেনেহ'লে আইচ কি হয়, কেমিকেলি যদি চোৱা আইচ ইজ এইচ টু অ', হয় নহয়? কেমিকেলি যদি চোৱা তোমালোকে আইচ কি হয়, এইচ টু অ', আৰু ৱাটাৰ কি হয়, ৱাটাৰো হয় তোমাৰ এইচ টু অ', হয় নহয়? ৱাটাৰৰ ফৰ্মুলা এইচ টু অ', আইচৰ ফৰ্মুলাও এইচ টু অ' আমি জানো। চোৱা তুমি ইয়াতে এইচ টু অ'ৰ পৰা এইচ টু অ' হৈছে, ইয়াত যদি চোৱা ইয়াতে এইচ টু অ' আছে, পানীটো কি হয়, পানীটো এইচ টু অ', চ' এইচ টু অ'ৰ পৰা এইচ টু অ', তাৰমানে কি, যোনটো মেটাৰ বা যোনটো ছাবষ্টেঞ্চ আছে ইয়াতে, ছাবষ্টেঞ্চটো যোনটো আছে, তাৰে কেমিকেলি তাত একো ট্ৰান্সফৰ্মেশ্যন হোৱা নাই, তাৰ ছাবষ্টেঞ্চৰ ট্ৰান্সফৰ্মেশ্যন হোৱা নাই, কিন্তু
তাত সিম্পলি এটা চেঞ্জ আহিছে, আৰু সেই চেঞ্জটো যদিও আহিছে, চেঞ্জটো সিম্পলি তাত দেখাত সি বেলেগ হৈ গৈছে, গম পাইছানে? বা তাৰ এপিয়াৰেন্সটো বেলেগ বেলেগ লাগিছে, তাক ফিল টাচ কৰি তাক বেলেগ বেলেগ লাগিছে, কিন্তু তুমি যদি ভিতৰত যদি এটমিক বা মলিকুলাৰ লেভেলত যদি সোমাই যোৱা, তেনেহ'লে তুমি কি পাবা যে H2O H2O হৈ আছে, বুজি পাইছানে মই কি কৈছো? তো H2O ইজ ষ্টিল H2O, গম পাইছানে? তো ৱাটাৰ ৰিমেইনছ এজ ৱাটাৰ, বাট ৱাটাৰ ইন দিছ চলিড ফৰ্ম ইজ কল্ড আইচ, ৱাটাৰ ইন ইজ লিকুইড ফৰ্ম ইজ কল্ড ৱাটাৰ, উই নো দেট। তো বেচিকেলি চলিড টু লিকুইড হৈছে, কিন্তু কেমিকেলি H2O H2O হৈ আছে, গম পাইছানে? আমি আৰু এটা এক্সাম্পল লওঁ, এই ছেকেণ্ড এক্সাম্পলটো চোৱা, এইটো কি হয়, এইখন এটা, এইটো এটা গছৰ টুকুৰা নহয় জানো? তো গছৰ এই ডাঙৰ টুকুৰাটো যেতিয়া মই ইফ আই চপ ইট উইথ এন এক্স, কুঠাৰ এখন লৈ পেলাই যদি মই তাত মাৰি দিওঁ, কি হ'ব? ডাঙৰ গছৰ টুকুৰাটো সৰু সৰু দুটা টুকুৰা হৈ যায়, হয় নহয়? এইটো ডাঙৰ গছৰ টুকুৰাটো সৰু সৰু দুটা টুকুৰা হৈ যাব, কিন্তু এতিয়া ইয়াত ইয়াততো এটা চেঞ্জ আছে, ডাঙৰ চাইজ আছিলে, ডাঙৰৰ পৰা সৰু হৈ গৈছে, তো দিছ ইজ ডেফিনেটলি এ চেঞ্জ, কিন্তু কেমিকেলি কি হৈছে? কেমিকেলি যদি চোৱা, তেন্তেতো তোমাৰ কি হ'ব, ডাঙৰ টুকুৰাটোতো মোৰ কাঠ আছে, উড আছে, সৰু টুকুৰাটোতো মোৰ উডে আছে, তাৰমানে কি, মোৰ উড ইজ ষ্টিল উড, কাৰেক্ট? কাঠটো কাঠেই হৈ আছে, দ্য উড ইজ ষ্টিল উড। চ' ৱাটাৰ ইজ ৱাটাৰ, উড ইজ উড, খালি তাতে এপিয়াৰেঞ্চৰ চেঞ্জ হৈছে, শ্বেপৰ চেঞ্জ হৈছে, ইয়াতে ফিজিকেল ষ্টেটৰ চেঞ্জ হৈছে, চলিড টু লিকুইড হৈছে, কিন্তু কেমিকেলি যদি চোৱা, গোটেইকেইটা একেই আছে, পানী পানীয়ে আছে আৰু কাঠটো কাঠেই হৈ আছে, ৰাইট? ৱাটাৰ ইজ ষ্টিল ৱাটাৰ, উড ইজ ষ্টিল উড। তো এনেকুৱা চেঞ্জেছবোৰক আমি কি বুলি কওঁ, এনেকুৱা চেঞ্জেছবোৰক আমি কি বুলি কওঁ, আমি কওঁ ফিজিকেল চেঞ্জেছ। এনেকুৱা চেঞ্জেছবোৰক আমি কি বুলি কওঁ, উই কল দিজ চেঞ্জেছ এজ ফিজিকেল চেঞ্জেছ। দ্য ফিজিকেল চেঞ্জেছৰ আৰু এটা ইম্পৰ্টেণ্ট প্ৰপাৰ্টি আছে, দেট ইজ, ইট ইজ এ ৰিভাৰ্চেবল চেঞ্জ, ৰিভাৰ্চেবল, ৰাইট? ৰিভাৰ্চেবল মানে কি, ইউ কেন ৰিভাৰ্ট ইট বেক, ৰাইট? তুমি ইনিচিয়েলৰ পৰা যোনটো ফাইনেল কণ্ডিশ্যন পাইছা, ফাইনেল কণ্ডিশ্যনৰ পৰা আকৌ ৰাইট, দেৰ ইজ এ কমপ্লিট, ইউ কেন ইজিলি ৰিভাৰ্চ ইট আপ। ফৰ এক্সাম্পল, এগেইন, তুমি আইচ লৈছিলা, আইচটো গলি গৈছে, তোমাৰ ৱাটাৰ হৈ গৈছে, ভেৰি চিম্পল। বাট ৱাটাৰ যদি তুমি আকৌ যদি ফ্ৰিজাৰত ৰাখি দিয়া, কি হৈ যাব, ৱাটাৰটোতো আকৌ আইচ হৈ যাব, হয় নহয়? চ' দিছ ইজ এ ৰিভাৰ্চেবল চেঞ্জ, হয় না? এতিয়া চিমিলাৰলি তুমি ইয়াত ধৰা কাঠটো ৰৈছা, কাঠ দুটা টুকুৰা তুমি ভাঙি দিছা, তুমি যদি কাঠৰ দুটা টুকুৰা যদি আকৌ যদি তুমি গজাল মাৰি দিয়া, কি হ'ব? তুমি গজাল মাৰি পেলাই তাক আকৌ জইন কৰি দিব পাৰিবা নে নাই, ৰাইট? আকৌ ডাঙৰ কৰি দিব পাৰিবা, বুজি পাইছানে কি কৈছো? বেচিকেলি কি হয়, ফিজিকেল চেঞ্জেছ আৰ ৰিভাৰ্চেবল, বাট ফিজিকেল চেঞ্জেছ ইজ নট সামথিং দেট ইউ ৱৰিড এবাউট হিয়াৰ। ইয়াতে আমাৰ ফিজিকেল চেঞ্জেছৰ ওপৰত আমি ইয়াতে ফ'কাছ কৰা নাই, আমি ইয়াত মেইনলি ফ'কাছ কৰিম কিহৰ ওপৰত, মেইনলি আমি ইয়াত ফ'কাছ কৰিম কেমিকেল চেঞ্জেছৰ ওপৰত। তো লেট আছ আণ্ডাৰষ্টেণ্ড ৱাট ইজ এ কেমিকেল চেঞ্জ, ঠিক আছে? লেট আছ আণ্ডাৰষ্টেণ্ড ৱাট ইজ এ কেমিকেল চেঞ্জ, নম্বৰ ইজ এ কেমিকেল চেঞ্জ, চিম্পল। ফিজিকেল চেঞ্জ আৰু কেমিকেল চেঞ্জ, ফিজিকেল চেঞ্জত কি আছিলে, মেটাৰ ইজ অল্টাৰ্ড, কেমিকেল চেঞ্জেছতো তুমি চেম পাবা যে দেৰ ইজ এন অল্টাৰেশ্যন অফ মেটাৰ, অ'কে? কিন্তু ফিজিকেল চেঞ্জত কি আছিলে, সাবষ্টেন্স ইজ নট ট্ৰান্সফৰ্মড, কিন্তু কেমিকেল চেঞ্জেছত কি আছে, দেট ইজ ওৱান অৰ মোৰ নিউ সাবষ্টেন্স ইজ ফৰ্ম, মানে কি, ইয়াত তুমি এটা নতুন বস্তু পাবা, কেমিকেলি তুমি নতুন বস্তু পাই যাবা, গম পাইছানে? আৰু যিহেতু নতুন বস্তু এটা পাই গৈছা, নতুন বস্তু পোৱাৰ কাৰণে এইবোৰ চেঞ্জেছ কি হয়, দিজ আৰ ইৰিভাৰ্চেবল, মষ্ট অফ দিজ চেঞ্জেছ আৰ ইৰিভাৰ্চেবল, তুমি এবাৰ পোৱাৰ পিছত আকৌ তাক আগৰ অৱস্থাত ঘূৰাই নোপোৱা। ইফ ইউ অবটেইন এ সাবষ্টেন্স, ইফ ইউ ট্ৰান্সফৰ্ম ইট ফ্ৰম এ টু বি, ইউ আৰ নট গোনা গেট বেক বি, ইউ আৰ নট গোনা গেট বেক এ ফ্ৰম বি, এ টু বি পচিবল, বি টু এ ইজ নট পচিবল মষ্ট অফ দ্য টাইমছ, ঠিক আছে? মষ্ট অফ দ্য টাইমছ। নাও এইটো শুনাত অলপ কনফিউজন লাগিছে, শ্বিয়'ৰ, অ'কে? যদি কনফিউজন লাগিছে, টেনশ্যন ল'ব নালাগে, আমি আছোঁ, অ'কে? চ' লেট আছ ডিছকাছ সাম অফ দ্য কেমিকেল চেঞ্জেছ। নাও হোৱাট ইজ দ্য ফাৰ্ষ্ট কেমিকেল চেঞ্জ, দ্য ফাৰ্ষ্ট কেমিকেল চেঞ্জ ইজ মাই ফেভৰেট, বাৰ্ণিং অফ এ কেণ্ডেল। তো বাৰ্ণিং অফ এ কেণ্ডেল, মম আছে ন, আমি চবে মম ইউজ কৰি পাইছোঁ, ৰাইট? কেণ্ডেল, তো হোৱাট ইজ দ্য কেণ্ডেল লুক লাইক, আ কেণ্ডেল লুকছ লাইক দিছ, এনেকুৱা এটা দীঘল এটা মমৰ টুকুৰা, হয়নে নহয়? ইয়াত তুমি কি কৰা, ইয়াত তুমি এনেকৈ জুই লগাই দিয়া, তো জুই লগাই দিলে কি হয়, দিছ ইজ ৱাট ইজ কেণ্ডেল, কেণ্ডেল ইজ নাথিং বাট ইট ইজ ৱেক্স, হয় নহয়? কেণ্ডেল ৱেক্স হয়, তো ৱেক্সত তুমি যেতিয়া হিট, মানে ৱেক্সত হিট দিয়াটো তুমি লাহে লাহে দেখিবা, আমি ৱেক্সৰ পৰা আমি কি কি পাওঁ, আমি প্ৰথমতেতো আমি লাইট পাওঁ, হয় নহয়? আমি কেণ্ডেল জ্বলাওঁ কিয়, আমাক পোহৰ লাগে, তো ফাৰ্ষ্ট উই গেট লাইট, তো লাইটৰ পিছত আমি কি পাওঁ, আমি পাওঁ কাৰ্বন ডাইঅক্সাইড, কাৰ্বন ডাইঅক্সাইডৰ পিছত আমি কি পাওঁ, আমি এটা চুট বোলা বস্তু এটা পাওঁ, চুট কি হয়, তোমালোকে যেতিয়া যেতিয়াই তোমালোকে কেণ্ডেল জ্বলাইছা, কেণ্ডেল যদি তোমালোকে জ্বলাওঁতে নেক্সট টাইম, তোমালোকে যদি কেণ্ডেল জ্বলাওঁতে কেণ্ডেলৰ ওপৰত যদি তোমালোকে এখন যদি এনেকুৱা কিবা এখন যদি পেপাৰ জাতীয় বস্তু এনেকৈ ৰাখি দিয়া ন ওপৰৰ লেয়াৰটোত, তে দেখিবা এই মাজৰ এৰিয়াটো এনেকৈ কলা কলা হৈ গৈছে, গম পাইছানে? কেণ্ডেলৰ ওপৰত যদি তুমি এখন প্লেট টাইপ কিবা ৰাখি দিয়া, ওপৰ এৰিয়াটো দেখিবা কলা কলা হৈ গৈছে, ঠিক আছে? এনেকুৱা কলা আঙুলি দি যদি এনেকৈ লাৰিছে, ইফ ইউ টাচ ইট উইথ দ্য ফিংগাৰ্ছ, ইউ উইল ফাইণ্ড আ ব্লেক ব্লেক কাইণ্ড অফ এ কালাৰ ৰাইট দেয়াৰ, পাউডাৰ ছাবষ্টেন্স, ৰাইট? ইফ ইউ ইউজ চিমনি ল্যাম্পছ, দেন ইউ উইল সি দ্য ব্লেক কালাৰ সার্ফেস, দ্য সার্ফেস বিকামস কোটেড উইথ এ ব্লেক কালার, দ্যাট ব্লেক কালার ইজ নাথিং বাট দ্যাট ইজ সুট, ঠিক আছে? এন্ড কেমিক্যালি সুট কি হয়, কেমিক্যালি সুট কার্বন হয়, গম পাইছানে? এটা সুট কি হয় কার্বন, দ্যাট ইজ ভেরি সিম্পল, ঠিক আছে? আমি এইবোৰ কোড পঢ়িম, আমি এইবোৰ ফোর্থ চ্যাপ্টারত পঢ়িম, গম পাইছানে? আর ইয়ার বিষয়ে যদি তোমালোকক ডিটেইল ডিসকাশন লাগে, তেনেহলে তোমালোকে আমার সাবস্ক্রিপশন প্ল্যানটো লৈ লোৱা, লাইক আই সেড, হাউ টু টেক দ্য সাবস্ক্রিপশন,
simply call at 94779-94779. That is the magic number. 94779-94779. Call Koripele, just koba je, subscription to Lobo Bisariso. And then you'll understand the all the exciting benefits that you'll get. Tumalake practice test paba, tumalake each and every topic or detailed discussion paba. Previous year's question paper analysis pai jaba, tumalake quiz khelibo pariba. Tumi aru tumar friend asa, tumalakor schoolot dhora 40 jon lora ase. Tumalok 40 jon thik ase lora soli asa, tumalok 40 jon lora soli ekeloge edward tu loi lua, edward tu loi pela tumalok 40 jonor majot tumalake competition koribo pariba. Gom paisa ne? Aru ei competition tu kenekua, etu competition enekua hobo je tumalake quiz khelibo, real time quiz khelibo. গম পাইছা তোমালোকে এনেকুৱা লাগিব যে তোমালোকে খেলি আছা, তোমালোকে এক্টিভিটি কৰি আছা, আৰু এনেকুৱা বহুত বহুত ফিচাৰ্ছ আছে আমাৰ এডুৱেট এপ্লিকেশ্যনত। তোমালোকে এপ্লিকেশ্যনটো ইউজ কৰা, তোমালোকে গোটেই এপ্লিকেশ্যনটোৰ বিষয়ে সব চাই লোৱা, এণ্ড দেন তোমালোকে ছাবস্ক্ৰিপশ্যনৰ কাৰণে ক'ত কল কৰিবা, 94779-94779। এই নাম্বাৰটোত কল কৰাৰ লগে লগে তোমালোকে ফোন কৰি জাষ্ট কলে হ'ল যে ধ্ৰুৱ ছাৰৰ ক্লাছ কৰি পেলাই আমি ছাবস্ক্ৰিপশ্যনটো ল'ব বিচাৰিছোঁ, এণ্ড দেন ইউ আৰ গ'ন এনজয় ইচ এণ্ড এভৰি বেনিফিট। ঠিক আছে, অ'কে, নাও লেট আছ কণ্টিনিউ। তো ইয়াত মই ক'ব বিচাৰিছো কি, মই যেতিয়া কেণ্ডেল এটা ল'ম, কেণ্ডেল এটা লৈ পেলাই যেতিয়া তাক মই জ্বলাই দিম, কি হ'ব, তাতে জ্বলাই দিয়াৰ লগে লগে সেই ৱেক্সটো লাহে লাহে গলি গলি এনেকুৱা অৱস্থা হ'বই নহয়। কেণ্ডেল এনেকে জ্বলাই পেলাই যেতিয়া মমটো যেতিয়া গলি যায়, মম গলি পেলাই তোমাৰ কি হয়, এনেকুৱা হয় নে নহয়, এনেকে পুৰা গলি গলি গৈছে, দেখিছানে, মই জুম কৰি দিছো তোমালোকক, হয় নহয়, তো এনেকে গলি গৈছে। তো এই যে তোমাৰ যে গলি গৈছে যে, অলৰাইট, তোমাৰ কোনোবাই কিবা ইয়াতে চেট বক্সত কিবা দিছা নেকি, ছাৰ আই এম ৰেডি, গ্ৰেট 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 গ্ৰেট, চ' বুজি পাইছা নাই, বুজি পাইছা যদি থেংক, থামছ আপ এটা দিয়া বা অ'কে দিয়া, এইখিনিলৈকে ক্লিয়াৰ হৈছে, যদি কিবা এটা তোমালোকে দিব পাৰা প্ৰব্লেম, মই তোমালোকৰ মেছেজ চাই আছো দেই, য়েছ ছাৰ, থাম্বস আপ, গ্ৰেট গ্ৰেট গ্ৰেট, চবেই বুজি পাই আছে, আমেজিং। অলৰাইট, নাও বেক টু ডিস্কাশ্যন। এতিয়া চোৱা ইয়াতে, এই যে কেণ্ডেল যে আছে, ঠিক আছে, এইটো যে আমি কেণ্ডেল আছে, এই কেণ্ডেলত কি হ'ব, তুমি ৱেক্স ৰৈছিলা, ৱেক্সটো গলি গৈছে, গলি পেলাই এনেকুৱা এনেকুৱা গলি পেলাই এনেকুৱা হৈ গৈছে, কিন্তু ৱেক্সটো যে গলি গৈছে তাতে আমি কি পাইছোঁ, লগতে আমি লাইট পোহৰ পাইছোঁ, তাৰ লগতে আমি কি পাইছোঁ, কাৰ্বন ডাই অক্সাইডো পাইছোঁ, হয় নহয়, কাৰ্বন ডাই অক্সাইড পোৱাৰ লগে লগে লগত আমি চুট বোলা বস্তুটো পাইছো, ৰাইট। তো ইয়াত কি হৈছে, ৱেক্স হেজ চেঞ্জ টু দিছ থিংছ, ৱেক্স এইবোৰলৈ ৱেক্স সলনি হৈ গৈছে, দেৰ ইজ এ ট্ৰান্সফৰমেশ্যন অফ দ্য ছাবষ্টেঞ্চ, কাৰেক্ট। তো আমি যোনটো কেমিকেল চেঞ্জেছ, যোনটো প্ৰথম ডেফিনেশ্যন ক'লো যে অল্টাৰেশ্যন অফ মেটাৰটো হয়ে, লগতে দেৰ ইজ এ ট্ৰান্সফৰমেশ্যন অফ দ্য কেমিকেল ছাবষ্টেঞ্চ, চ' দেট ইজ হেপেনিং ৰাইট হিয়াৰ, গম পাইছানে, কেমিকেল ছাবষ্টেঞ্চৰ ট্ৰান্সফৰমেশ্যন হৈছে। এতিয়া আমি কেমিকেল চেঞ্জৰ ছেকেণ্ড পইণ্টটো কি কৈছিলো, দোজ আৰ ইৰিভাৰ্চিবল, আকৌ তুমি ঘূৰাই নোপোৱা। এতিয়া তুমি মোক কোৱা যে লাইট, কাৰ্বন ডাই অক্সাইড আৰু চুট, পোহৰটো, কাৰ্বন ডাই অক্সাইড আৰু এই কলা কলা যে এই যে চামনিটো যে পৰি যায়, ইফ ইউ কালেক্ট অল দোজ টুগেডাৰ এণ্ড ট্ৰাই টু মেক দ্য কেণ্ডেল বেক, তুমি আকৌ কেণ্ডেলটো পাবা জানো, নোপোৱা নহয়। যদি সেনেকুৱা হ'লেহেঁতেন তেনেহ'লে কি, আমি চবেই এক পেকেটে কেণ্ডেল কিনিম লাইফত, এক পেকেট কেণ্ডেল কিনি সেই কেণ্ডেলকে জ্বলাম, আকৌ ঘূৰাই দিম, জ্বলাম আকৌ ঘূৰাই দিম, আমি তাকেই কৰি থাকিলোঁ হয়, দেট ইজ নট হেপনিং, ৰাইট, সেনেকুৱা কেতিয়াও নহয়। তো হোৱাট ইজ হেপনিং, দিছ ইজ এ কেমিকেল চেঞ্জ, দিছ ইজ নট এ ফিজিকেল চেঞ্জ, ইয়াত এ কেমিকেল চেঞ্জ, বিকজ তুমি যিকোনো এটা ফিজিকেল চেঞ্জৰ লগত যদি কম্পেয়াৰ কৰি চোৱা, কাষতে চোৱা, কাষতে আমাৰ আছে ন আমাৰ বৰফকেইটা, তো কি হৈছে ইয়াত, ইয়াতে H2O পৰা H2O পাইছিলো, কিন্তু এক্সৰ পৰা লাইট পাইছো, কাৰ্বন ডাই অক্সাইড পাইছো, চুট পাইছো, গোটেইখিনি বস্তু পাইছো। তো বেচিকেলি দেৰ ইজ আ ট্ৰান্সফৰমেশ্যন অফ ছাবষ্টেঞ্চেছ, গম পাইছানে, এই এনেকুৱা ধৰণৰ চেঞ্জেছবোৰক আমি কি বুলি কওঁ, এনেকুৱা ধৰণৰ চেঞ্জেছবোৰক আমি কি বুলি কওঁ, আমি কওঁ কেমিকেল চেঞ্জ, গম পাইছানে, হোৱাট ইজ দিছ, দিছ কল্ড এ কেমিকেল চেঞ্জ। আমি আৰু এটা এক্সাম্পল লৈ লওঁ, ভেৰি কমন, এই চোৱা, এইটো এইটো কি যেন লাগিছে, right, this is known as rusting of iron, thik ase, ami baki sob safa kori dim abar, okay, now what is this, this is known as a rusting of iron, thik ase, mo likhi disu rusting, ki ase rusting, okhomiyat rusting ki buli koyo, okhomiyat rusting ki buli koyo, okhomiyat koy mamor buli, mamore dhora buli je ami ko, ha na, amar lohar gate set ase, lohar kiba bostu ase, khirkir grill bu dekhisa na, ebur ki hoy, tate notun notun jita thake, whenever your iron substance, thik ase, iron substance such as your gates, your window panes, whatever, when they are new, they are kind of shiny, hai na, when they are new, they are kind of shiny, kintu with time ki ho jay, with time eta red powder develop ho jay, with time eta tate red powder develop ho jay, hai na, ei red powder tu ke ami ki boli ko, ami ki boli ko, ami ko mamor boli, this is called in English, it is called rusting of iron, right, to yada actually exactly ki hoise, iron or formula ki hoy, iron or chemical formula ki, iron or symbol hol Fe, আর এফির পর আমি যে রেড পাউডার পাও, দ্যাট ইজ এন আয়রন অক্সাইড, ঠিক আছে, দ্যাট ইজ এন আয়রন অক্সাইড, ঠিক আছে, দ্যাট ইজ এন আয়রন অক্সাইড, তোমালোকে যে কিতাপত পোৱা, কিতাপত যদি তোমালোকে পঢ়িছো, তাত তোমালোকে দেখিবা Fe2O3.XH2 বুলি দিয়া আছে, ঠিক আছে, Fe2O3.XH2, গম পাইছা, দ্যাট ইজ আয়রন অক্সাইড, কিন্তু ইয়াত মই তোমালোকৰ বেসিক আন্ডারস্ট্যান্ডিংৰ কাৰণে মই তোমালোকক কি বুলি দিছো, সিম্পলি আয়রন অক্সাইড বুলি, তো বেসিক্যালি আমি কি পাই আছো, আমি আয়রনৰ পৰা আমি কি পাই আছো, আয়রন অক্সাইড, ঠিক আছে, মোৰ হেণ্ড ৰাইটিং বহুত বেছি বেয়া, মই গম পাইছো, কিন্তু উপায় নাই আৰু, বুজিছানে,
এনেকেই আৰু ডাঙৰ হৈ গলো। কিন্তু তোমালোকে যিহেতু তোমালোকে এতিয়া সৰু আছে, তোমালোকে অহা বছৰ এক্সাম দিবা, চবেই হেণ্ড ৰাইটিং ভাল কৰিবা দেই। আমি যেতিয়া মই কেতিয়াবা কপি চপি চেক কৰোঁ, ঠিক আছে, কপি চেক কৰিলে কেতিয়াবা এনেকুৱা হৈ যায় ন, যদি কাৰোবাৰ ভাল হেণ্ড ৰাইটিং দেখো, ভাল হেণ্ড ৰাইটিং দেখাৰ লগে লগে এটা দিয়েই দিওঁ মানে। গম পাইছা, তুমি 100ৰ ভিতৰত যদি তুমি যদি ছাপোজ 80 পাইছা, মই +10 90 মাৰ্কছ এটা এক্সট্ৰা দি দিম হেণ্ড ৰাইটিং ভাল হোৱাৰ কাৰণে। গম পাইছানে, মোৰ ক্ষেত্ৰত কি হৈছিলে, আগতে মই যেতিয়া পৰীক্ষা দিছিলো, মই হেণ্ড ৰাইটিঙৰ কাৰণে মোৰ মাৰ্কছবোৰ কটা গৈছিলে। গম পাইছানে, তো দিছ থিংছ হেপেন। চ' দিছ ইজ এন এডভাইচ ফ্ৰম মাই চেল্ফ, বিকজ আই এম আ চাফাৰাৰ অফ বেড হেণ্ড ৰাইটিং। মই বেড হেণ্ড ৰাইটিঙৰ একদম জিতা জাতা এক্সাম্পল হয়। তো যিহেতু মোৰ বেড হেণ্ড ৰাইটিঙৰ কাৰণে মই বহুত ফেমাছ আছিলো মানে, মোৰ স্কুলত, মোৰ কলেজত মই বেড হেণ্ড ৰাইটিঙৰ কাৰণে বিৰাট ফেমাছ। তো মোৰ ফালৰ পৰা এইটো তোমালোকলৈ এডভাইচ হয় যে চবেই হেণ্ড ৰাইটিংটো ভাল কৰিবা। এই মোৰ নিচিনা যে আইৰণ অক্সাইড কিতাও নিলিখিবা, গম পাইছানে, আইৰণ অক্সাইডটো ভালকে লিখিবা। তো বাদ দিয়া, এতিয়া কথাটো হ'ল কি, আমাৰ কেমিকেল চেঞ্জত আমি কি পাইছো, এতিয়া ৰাষ্টিং অফ আইৰণৰ ক্ষেত্ৰত আমি কি পাইছো, ৰাষ্টিং অফ আইৰণৰ ক্ষেত্ৰত আমি পাইছো যে আইৰণ ইজ চেঞ্জিং ফ্ৰম আইৰণ টু আইৰণ অক্সাইড। তো ৰাষ্টিং বুলি কয়, RUSTING, হয়নে? তো যিহেতু ইয়াতো এটা ট্ৰান্সফৰ্মেশ্যন হৈছে, দিছ ইজ অলছ এন এক্সাম্পল অফ আ কেমিকেল চেঞ্জ। গম পাইছানে, দিছ ইজ অলছ এন এক্সাম্পল অফ আ কেমিকেল চেঞ্জ। আমি আৰু এটা এক্সাম্পল লওঁ, ইয়াত চোৱা, তোমালোকে আপেল খাই ভাল পোৱা নাই? মইতো বিৰাট ভাল পাওঁ, ঠিক আছে। তো এটা এটা শুনিছা নে, এটা প্ৰভাৰ্ব, এন এপল এ ডে কিপছ এ ডক্টৰ অৱে। চ' এপল সদায় এটা এটা খাবা, ডক্টৰক সদায় নিজৰ পৰা দূৰত ৰাখিবা, গম পাইছানে? অ' আনলেছ তোমাৰ পেৰেণ্টছ ডক্টৰতে বেলেগ কথা আৰু, মা পাপাক ওচৰত আহিব দিবা, বাকী ডক্টৰবোৰৰ পৰা সদায় দূৰত থাকিবা। তো মুভিং অন নাও, এপল এটা যেতিয়া ফ্ৰেছ থাকে, ফ্ৰেছ থাকিলে এপলটো দেখাত কেনেকুৱা হয়, ফ্ৰেছ যেতিয়া থাকে এপলটো দেখাত এনেকুৱা হয় ন, এইটো আমি খাব পাৰোঁ। কিন্তু কেইদিনমান যেতিয়া এনেকে গুচি যায় ন, আমি কি কৰোঁ, আমি টিফিনত যে কেতিয়াবা লৈ যাওঁ, মৰ্ণিঙে মাহঁতে ধৰা টিফিনটো দি পঠালে, কিন্তু ইভিনিঙলৈ আমি ধৰা টিফিনটো নাখালো, ঘৰত আহি যেতিয়া চাওঁ, তুমি দেখিছানে এপলটো এনেকুৱা ধৰণৰ হৈ যায়, এটা বেয়া গোন্ধ ওলায়, টেঙা টেঙা টাইপ লাগে, হয় নহয়? তো ইয়াতো কি হৈছে, ইয়াতো এটা কেমিকেল চেঞ্জেই হৈছে, বুজি পাইছানে? ইয়াতো এটা কেমিকেল চেঞ্জেই হৈছে। এইটো ক্ষেত্ৰতো কি হৈছে, ইয়াতে যি আছে ইয়াতে অক্সিজেনে এটেক কৰিছে, ইয়াতে অক্সিজেনে এটেক কৰি পেলাই এনেকুৱা ৰং কৰি দিছে, গম পাইছানে? অক্সিজেনে এটেক কৰিছে, এনেকুৱা ৰং কৰি দিছে। চিমিলাৰ এক্সাম্পল ব্ৰেডতো তোমালোকে দেখিছা চাগে, ব্ৰেড এটা কি হয়, ব্ৰেড এটা তোমালোকে, তুমি যদি আজি দোকানত ব্ৰেড এটা কিনিছা, 3-4 দিনলৈকে তাৰে এক্সপায়াৰী ডেট থাকে, ৰাইট? বাট আফটাৰ দ্য ব্ৰেড গেটছ এক্সপায়াৰ্ড, দেন দ্য ব্ৰেড ডেভেলপছ এ কালাৰ লাইক দিছ, হয় নাই? দ্য ব্ৰেড ডেভেলপছ এ কালাৰ লাইক দিছ, আৰু লাহেকৈ ইয়াৰ পিছত তাতে ভেকু ধৰে, গ্ৰীণ কালাৰ ফাংগাছ এপিয়াৰ্ছ। তো ইউ কেনট ইট দিছ, বাট ইউ কেন ইট দিছ। চিমিলাৰলি ইউ কেন ইট দিছ, বাট ইউ কেনট ইট দিছ, হয় নাই? তোমালোকে এইটো খাব নোৱাৰা নহয়, তোমালোকে এইটোহে খাবা, বুজি পাইছা? চ' দিছ ইজ অলছ' আ কেমিকেল চেঞ্জ। আৰু এইটো কি বুলি কয়, এইটোক কয় ৰেনচিডিটি বুলি, এইটো কি বুলি কয়, এইটোক কয় ৰেনচিডিটি, ঠিক আছে? RANCIDITY, RAN মই স্পেলিংটো এইকাৰণে কৈছো কাৰণ মোৰ হেণ্ড ৰাইটিং বহুত বেয়া মই জানো। তো ইন কেছ কোনোবাই হেণ্ড ৰাইটিং বুজি পোৱা নাই, তেন্তে RANCIDITY, ৰেনচিডিটি, ঠিক আছে? চ' এইটো কি হয়, ওপৰৰ এক্সাম্পলটো কি আছিলে, দিছ ৱাজ কৰোশ্যন, দিছ ইজ ৰেনচিডিটি, ঠিক আছে? এতিয়া ইয়াতে আই ৱান্ট টু ডিছকাছ এ ভেৰি ইম্পৰ্টেণ্ট পইণ্ট ৰাইট হিয়াৰ, ঠিক আছে, এ ভেৰি ভেৰি ইম্পৰ্টেণ্ট পইণ্ট ৰাইট হিয়াৰ। এতিয়া এই ইয়াতে এটা পাৰ্ট আহি যাব তোমালোকৰ, চাবা যে এইটো যোনটো আছে, ঠিক আছে, এই যোনটো আমাৰ ৰাষ্টিং আৰু ৰেনচিডিটি যোনটো আছে, এই দুটা বস্তু আছে, ঠিক আছে, ৰাষ্টিং এণ্ড ৰেনচিডিটি। তো ৰাষ্টিং এণ্ড ৰেনচিডিটিৰ ক্ষেত্ৰত কি হয়, তোমালোকৰ চেপ্টাৰ যোনটো আছে, তোমালোকৰ চেপ্টাৰৰ 1.1 ইউনিটটো, 1.2 ইউনিটটো আৰু 1.3, এই তিনিটা ইউনিট আছে ফাৰ্ষ্ট চেপ্টাৰটোত। তাৰে যোনটো থাৰ্ড ইউনিট আছে, তাৰে থাৰ্ড ইউনিটটোত তোমাৰ মেইনলি থাৰ্ড ইউনিটটোত কি আছে, ৰাষ্টিং এণ্ড ৰেনচিডিটি, বেচিকেলি কৰোজন আৰু ৰেনচিডিটি বুলি দুটা ইউনিট আছে, ঠিক আছে, কৰোজন এণ্ড অ'কে, ৱাট ছাৰ, ৱাট ইজ দ্য ফোন নম্বৰ অফ এডুৱেইট, দ্য ফোন নম্বৰ অফ এডুৱেইট ইজ 9477994779, অ'কে, অলৰাইট। তো বেক টু আৰ ডিছকাশ্যন, তোমালোকৰ কিতাপৰ যোনটো তোমাৰ থাৰ্ড যোনটো ইউনিট আছে, মানে ফাৰ্ষ্ট চেপ্টাৰৰ যোনটো থাৰ্ড ইউনিট, উইচ ইজ কল্ড অক্সিডেশ্যন, ঠিক আছে, তাতে তোমালোকে দেখিবা, তাত যদি তোমালোকে পঢ়ি চোৱা, তোমালোকে দেখিবা যে তাতে ৰাষ্টিং আছে আৰু তাতে ৰেনচিডিটি আছে, মানে ৰাষ্টিং মানে তোমালোকে ডাইৰেক্ট ৰাষ্টিং বুলি নাই, তাতে কি বুলি আছে, তাত কৰোশ্যন বুলি আছে, গম পাইছা, তাতে কি বুলি আছে, তাতে কৰোশ্যন বুলি আছে, অ'কে, কৰোশ্যন বুলি আছে আৰু তাতে ৰেনচিডিটি, এই দুটা পাৰ্ট আছে, কৰোশ্যন আৰু ৰেনচিডিটি। তো কৰোশ্যন আৰু ৰেনচিডিটি যেতিয়া আছে ইউনিটটো, দেট ইজ তোমালোকৰ এইটো তোমালোকৰ বুকত আছে 1.3 হিচাপে, ঠিক আছে, আৰু এই ইউনিটটো ছেবাৰ ফালৰ পৰা ৰিডিউচ কৰি দিয়া গৈছে, গম পাইছানে, এই ইউনিটটো ছেবাৰ ফালৰ পৰা চিম্পলি ৰিডিউচ কৰি দিয়া গৈছে, অ'কে, ছেবাৰ ফালৰ পৰা এই ইউনিটটোক আমি ৰিডিউচ কৰি দিম, মানে ছেবাই বেচিকেলি ৰিডিউচ কৰি দিছে। এণ্ড CBSEৰ যদি ৰিডিউচ চিলেবাছখন চোৱা, তাতো এই ইউনিটটোৰ ওপৰত বেছি ফ'কাছ দিয়া হোৱা নাই, গতিকে সেইকাৰণে আমি ৰাষ্টিং বেচিকেলি কৰোশ্যন আৰু ৰেনচিডিটি উই আৰ ডিছকাছিং ইট ৰাইট হিয়াৰ ইট চেল্ফ, গম পাইছানে, এলং উইথ কেমিকেল চেঞ্জেছ আই এম কমপ্লিটলি আই এম গিভিং এ কুইক ডিছকাশ্যন ৰিগাৰ্ডিং কৰোশ্যন এণ্ড ৰেনচিডিটি।
ঠিক আছে, বাট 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 ইফ ইউ ওয়ান্ট এ ডিটেইল ডিসকাশন রিলেটেড টু কোরোশন এণ্ড ৰেঞ্চিডিটি, তোমালোকক যদি কোৰোশ্যন এণ্ড ৰেঞ্চিডিটিৰ বিষয়ে তোমালোকক যদি এটা ডিটেইল ডিছকাশ্যন যদি লাগে, সেই ডিটেইল ডিছকাশ্যনটো তোমালোকে আমাৰ এডমিটৰ এপ্লিকেশ্যনটোৰ ছাবস্ক্ৰিপশ্যনত পাবা। গম পাইছানে? আই এম ৰিপিটিং আগেইন, ছাৰ কেমিষ্ট্ৰি ছাবস্ক্ৰিপশ্যন প্লেন কিমানত পাম? কেমিষ্ট্ৰি ছাবস্ক্ৰিপশ্যন প্লেন কিমানত পাম? কেম ফৰ দ্য কেমিষ্ট্ৰি ছাবস্ক্ৰিপশ্যন প্লেন, লাইক আই ছেড, ফৰ এনি কাইণ্ড অফ ছাবস্ক্ৰিপশ্যন, তুমি চিম্পলি 9477994779 নম্বৰটোত তুমি কল কৰা। কল কৰি পেলাই তাতে চিম্পলি ফোন কৰি ক'লে হ'ল যে ধ্ৰুৱ ছাৰে, ধ্ৰুৱ ছাৰৰ ক্লাছ লৈ পেলাই মই কেমিষ্ট্ৰি ছাবস্ক্ৰিপশ্যনটো ল'ব বিচাৰিছোঁ। গম পাইছানে? ধ্ৰুৱ ছাৰৰ ক্লাছটো লৈ, ধ্ৰুৱ ছাৰৰ ক্লাছটো চাই পেলাই মই কেমিষ্ট্ৰি ছাবস্ক্ৰিপশ্যন ল'ব পাৰিছোঁ। বুজানে? আপোনাৰ নামই কাফি, আই এম জাষ্ট কিডিং, অ'কে? তো ৰাদাৰ দেন কেমিষ্ট্ৰি, মই তোমাক যদি, তুমি যদি মোৰ পৰা ছাজেশ্যন যদি বিচাৰা, তেনেহ'লে আই ছাজেষ্ট দেট ইউ কেন টেক দ্য এণ্টায়াৰ এডুইট ছাবস্ক্ৰিপশ্যন, কাৰণ তেতিয়া তুমি কেমিষ্ট্ৰি, ফিজিক্স, বায়'লজি, ইংলিছ, মেথছ এই গোটেইখিনি তুমি একেলগে পাই যাবা। গম পাইছা? চ' ৱাই অনলি ফ'কাচ অন কেমিষ্ট্ৰি, ৰাইট? তো অকল কেমিষ্ট্ৰি চাই তুমি গোটেই যদি তুমি ছাবস্ক্ৰিপশ্যনটো লৈ লোৱা, ইট উইল বি মাচ মোৰ বেনিফিচিয়েল, ঠিক আছে? Now, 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 let's move on to this, the next part. What I was saying is that corrosion and rancidity, these two parts, okay, these two parts are in unit 1.3 of your chapter 1. And this unit to save our fall apart, reduce kori diya goise, okay? So you need not focus much on this. Kintu, as a teacher, I would suggest that tumaloke jodi holo kitabot pohi diba, okay? Eba holo kitabot pohi diba for your extra information, okay? For your knowledge, okay? Etia, যদি তোমাক কোরোশন এন্ড রেন্সিডিটির বিষয়ে তোমাক যদি ডিটেইল ডিসকাশন লাগে, ইফ ইউ ওয়ান্ট টু অ্যাকচুয়ালি ইউ নো সি ইট ইন পিকচার্স, ইফ ইউ ওয়ান্ট টু সি আ রিয়েল ভিডিও দ্যাট হাউ দিস অকার্স, ওকে, ইফ ইউ ওয়ান্ট মি টু প্লে উইথ দ্য নাম্বার, প্লে উইথ দ্য অ্যাটমস, তেনেহলে গো ফর আ সাবস্ক্রিপশন। আর সাবস্ক্রিপশনের কারণে কি আছে, হোয়াট ইজ দ্য ম্যাজিক নাম্বার? 9477994779, ঠিক আছে? না, ভেরি ইজি নাম্বার, বিরাট ভাল নাম্বার, কল করবা, ধ্রুব স্যারের নাম লবা, বাকি সব হয়ে যাবে। ওকে, মুভিং অন, এটা মোৰ আৰু এটা ফেভৰেট এক্সাম্পলত আহোঁ, ঠিক আছে? ওৱান অফ মাই ফেভৰেট এক্সাম্পলছ অফ কেমিকেল চেঞ্জেছ দিছ থিং, এইটো কি হয়, এইটো দেখাত কি যেন লাগিছে? তোমালোকে জানো গাখীৰ খাই ভাল পোৱা, মই যিমান দেখিছোঁ নহয় সৰু ল'ৰা ছোৱালীবোৰে গাখীৰ খাই বিৰাট বেয়া পায়, গম পাইছানে? মই গাখীৰ খাই বিৰাট ভাল পাওঁ, ঠিক আছে? তোমালোকে এম এছ ধোনী ভাল পোৱা নে? মহেন্দ্ৰ সিং ধোনী ভাল পোৱা নে? ক্ৰিকেট ফ'ল' কৰা নে নকৰা? আই এম এ বিগ ফেন অফ এম এছ ধোনী, ঠিক আছে? না থালা আৰু ধোনীয়ে, ঠিক আছে, ধোনী ইজ ন'ন ফৰ ড্ৰিংকিং মিল্ক, গম পাইছানে? তোমালোকে যদি এবাৰ গুগল চাৰ্চ যদি কৰিলা ন, ধোনীয়ে এভৰিডে কিমান লিটাৰ গাখীৰ খায়, তেতিয়াহ'লে তোমালোকে গম পাই যাবা যে টু বিকাম আ গ্ৰেট পাৰ্চন ইন দ্য ফিউচাৰ, টু হেভ আ ব্ৰাইট ফিউচাৰ ন, তুমি আজি মিল্ক খাবই লাগিব, বুজিছানে? হেভ মিল্ক, হেভ প্লেণ্টি অফ মিল্ক, তোমালোকে এনাৰ্জি পাবা। নাও মুভিং অন, তোমালোকে ৱেন এভাৰ ইউ কিপ মিল্ক, ঠিক আছে, অভাৰ নাইট, দেন ইউ চি দেট চামথিং লাইক দিছ হেপেন্স, এইটো একচুৱেলি কি হয়, দিছ প্ৰচেছ ইজ ন'ন এজ কাৰ্ডিং অফ মিল্ক। ইয়াতে বেচিকেলি ইয়াত একো ৰকেট চায়েন্স হৈ থকা নাই, ইয়াত চিম্পল মিল্ক যে আছে, মিল্কটো কি হৈ গৈছে, মিল্কটো কাৰ্ড হৈ গৈছে। কাৰ্ড মানে কি, কাৰ্ড ইজ দৈ, ঠিক আছে? হোৱাট ইজ কাৰ্ড, কাৰ্ড ইজ দৈ ইন আছামিজ, কাৰেক্ট? তো ইয়াত বেলেগ একো হোৱা নাই, ইয়াতে চিম্পলি মিল্কৰ পৰা আমি কাৰ্ড হৈ গৈছে। নাও দিছ প্ৰচেছ ইজ কল কাৰ্ডিং অফ মিল্ক, কি বুলি কয়, দিছ প্ৰচেছ ইজ ন'ন এজ কাৰ্ডিং অফ মিল্ক, এণ্ড দিছ ইজ আ ফেমাছ এক্সাম্পল অফ আ কেমিকেল চেঞ্জ, বিকজ প্ৰথম কথা কি হৈছে, ইয়াতে ট্ৰান্সফৰ্মেশ্যন হৈছে, ঠিক আছে? মিল্ক আৰু কাৰ্ড একে হয়নে নহয়? অবভিয়াছলি নহয়, মিল্ক আৰু কাৰ্ড বেলেগ, গাখীৰ খাই কেনেকুৱা লাগে, দৈ খাই কেনেকুৱা লাগে, টেষ্টৰ বহুত ডিফাৰেঞ্চ আছে। Example of a chemical change. গম পাইছানে? Curding of milk যদি কোৱা, this is also an example of a chemical change. ঠিক আছে? Chemical change. Alright, this is an example of a chemical change as well. ঠিক আছে? এই চিটো বাদ দিয়া আৰু, এইটো মই উৰি গ'লো, গম পাইছানে? ওপৰত গুচি গ'লো। তো বেচিকেলি দিছ ইজ এ কেমিকেল চেঞ্জ, ঠিক আছে? আৰু তুমি যদি দৈটো যদি আকৌ যদি এদিনৰ কাৰণে থৈ দিয়া, তুমি যেন আকৌ গাখীৰ ঘূৰাই পাবা, অভিয়াছলি নোপোৱা, ৰাইট? চ' দ্য টু মেইন কেটেগৰি, দ্য টু মেইন ৰিকুৱাৰমেণ্টছ ফৰ কেমিকেল চেঞ্জ, ফাৰ্ষ্ট ইজ ট্ৰান্সফৰ্মেশ্যন অফ মেটাৰ, and the second requirement is being irreversible. Tumi yak ako initial avastha le ghurai no pa, you are not going to get back the milk from curd, right? What do you do is that you make curd from milk. Tumi gakhiror pora doi bonwa, you do not make the milk from curd, so this is an irreversible process. So this is all about chemical change, thik ache? This is all about chemical change. Etia now এটা বস্তু মন রাখিবা যে উই হ্যাভ ডিসকাস দ্য ফিউ কেমিক্যাল চেঞ্জেস, হয় নয়? তো আকো যদি আমি জাস্ট একটা কুইক ডিসকাশন যদি যাও, এটা কি হয়, দিস ইজ আ ফিজিক্যাল চেঞ্জ, এটা কি হয়, দিস ইজ আ ফিজিক্যাল চেঞ্জ, এটা কি হয়, দিস ইজ আ কেমিক্যাল চেঞ্জ, দিস ইজ আ কেমিক্যাল চেঞ্জ, এটা একটা কেমিক্যাল চেঞ্জ, এটা একটা কেমিক্যাল চেঞ্জ। তো এই যোনবোৰ কেমিক্যাল চেঞ্জেস আছে, এই কেমিক্যাল চেঞ্জেস বুৰ কি বুলি কয়, দিজ আর কল কেমিক্যাল রিয়াকশনস,
গম পাইছানে? এই চ্যাপ্টারটোৰ বি চ্যাপ্টারটোৰ নাম কি? কেমিকেল রিয়াকশনস এন্ড ইকুয়েশন, কেমিকেল ইকুয়েশনস, হয় নহয়? কেমিকেল রিয়াকশনস, কেমিকেল ইকুয়েশনস। তো কেমিকেল রিয়াকশনস কি হয়? কেমিকেল রিয়াকশনস আর নাথিং বাট কেমিকেল চেঞ্জেস, কেমিকেল রিয়াকশনস আর নাথিং বাট কেমিকেল চেঞ্জেস, মনে রাখিবা, দিস ইজ দ্য ফার্স্ট ডেফিনিশন। তো নোট ডাউন কৰিলা, ইয়াতে ফিজিক্যাল চেঞ্জ কি হয়, কেমিকেল চেঞ্জ কি হয়, তোমালোকক ডিফারেন্স তো মই দি দিছো, হয় নহয়? ফিজিক্যাল চেঞ্জ কি, কেমিকেল চেঞ্জ কি, তোমালোকে আরামসে নোট কৰি লোৱা। এক্সাম্পল কেটা যোনকেইটা মই কলো তোমালোকে নোট কৰি লোৱা, হয় নহয়? তাৰপিছত কেমিকেল রিয়াকশনস আছে, তো কেমিকেল রিয়াকশন ডেফিনেশন কি হয়, কেমিকেল চেঞ্জেস আর নোন এজ কেমিকেল রিয়াকশনস, এটা তোমালোকে নোট কৰি লোৱা, ঠিক আছে? এই যোনটো আমি লাইভ ক্লাস যে কৰাই আছো, লাইভ স্ট্রিমিং যে কৰি আছো, আজি ধৰা মই ক্লাস কৰিছো, কালিৰ পৰা আৰু বেলেগ টিচাৰ্ছ কেইজনমান আহিব, আকৌ মই ক্লাস কৰিম, আকৌ বেলেগ আহিব। তোমালোকক যদি এই ক্লাস খিনি যদি আকৌ যদি তোমালোকৰ ৰেকৰ্ডিং চাব মন আছে, দেন ইউ হেভ টু টেক দ্য সাবস্ক্রিপশন, গম পাইছানে? কোনো ধৰণৰ প্ৰবলেমছ ৰিলেটেড টু এডুকেশ্যন, দেৰ ইজ জাষ্ট ওৱান এণ্ড অনলি চলিউশ্যন, সৰি, দেৰ আৰ টু চলিউশ্যনছ। দ্য ফাৰ্ষ্ট চলিউশ্যন ইজ এডুৱেড, এডুৱেডৰ এপ্লিকেশ্যনটো, দিছ ইজ ইয়াৰ ফাৰ্ষ্ট চলিউশ্যন। ছেকেণ্ড চলিউশ্যন ইজ দ্য সাবস্ক্রিপশ্যন অফ এডুৱেড, আমাৰ সাবস্ক্রিপশ্যন প্লেনটো তোমালোকে লৈ লোৱা। আৰু সাবস্ক্রিপশ্যন ল'বৰ কাৰণে কি কৰিব লাগিব? য়েছ, দ্য মেজিক নম্বৰ 947994779, তাত যোৱা, কল কৰিবা, মোৰ নামটো ল'বা, ধ্ৰুৱ ছাৰে পঠাইছে, বাছ হৈ গ'ল, তোমালোকৰ সাবস্ক্রিপশ্যন তোমালোকে পাই যাবা, ঠিক আছে? এতিয়া কেমিকেল চেঞ্জৰ এক্সাম্পল কেইটা কি কি আছিলে? এটা হ'ল ৰাষ্টিং অফ আইৰণ, এইটো ওপৰটো, এটা হ'ল ছেটিং অফ মিল্ক ইন টু কাৰ্ড, এইটো, হয় নহয়? এটা হ'ল ডাইজেশ্যন অফ ফুড, ঠিক আছে? নাও ডাইজেশ্যন অফ ফুড, আমি যেতিয়া খুৱাবা বস্তু এটা খাওঁ, খাই ভাল পোৱা নাহে তোমালোকে, আজিকালি দেখিছো আজিকালি ল'ৰা ছোৱালীবোৰ খোৱাত বহুত বেয়া। ফাষ্টফুড কিন্তু ঠিকছে খাবা তোমালোকে, হয় নহয়? ফাষ্টফুড ৰোল খাবা, চাওমিন খাবা, ম'ম' খাবা, KFC যাবা, ড'মিনজ যাবা, কিন্তু ভাত চাত হ'লে একো নোখোৱা, ৰুটি চুটি হ'লে একো নোখোৱা, এইটো বেয়া হৈছে, গম পাইছানে? তোমালোক গোটেইখিনিকে পিটিবলগীয়া হৈছে। তো লিভিং দ্যাট এসাইড, মই নিপিটো তোমালোকক, ঠিক আছে? অ'কে, নাও ডাইজেশ্যন অফ ফুড, যেতিয়া আমি কিবা বস্তু এটা খাওঁ, তাতে কি হৈ যায়, আমি বেচিকেলি ফুড পাওঁ, হয়নে নহয়? ফুড আমি খাই দিলোঁ, খাই দিয়াৰ পিছত ফুডটো কি হৈ যায়, ফুডৰ পৰা আমি কি পাওঁ, আমি এনাৰ্জি পাওঁ, এইটো এইটো এনাৰ্জি নহ'লগৈ আৰু, বুজিছানে? ফুডৰ পৰা আমি কি পাম, ফুডৰ পৰা আমি এনাৰ্জি পাম, এইটো ফুড আছে, ফুডৰ পৰা আমি এনাৰ্জি পাম, অঁ এইটো এনাৰ্জি হৈছে, এইটো কিবা এটা এনাৰ্জি এনাৰ্জি যেন লাগিছে, এনে ENERGY, অঁ এইটো এনাৰ্জি হৈছে। তো ৰাষ্টিং অফ আইৰণ, ছেটিং অফ মিল্ক, ডাইজেশ্যন অফ ফুড, দিছ ইজ এ কেমিকেল চেঞ্জ। ৰেস্পিৰেশ্যনত কি কয়, আমি যে উশাহ লওঁ, আমি কি কৰোঁ, আমি অক্সিজেন লৈ লওঁ, আৰু আমি কি এৰি দিওঁ, আমি কাৰ্বন ডাই অক্সাইড এৰি দিওঁ, হয় নহয়? তো অক্সিজেনৰ পৰা কাৰ্বন ডাই অক্সাইড হৈ যায়, তো আকৌ দিছ ইজ এ কেমিকেল ট্ৰান্সফৰ্মেশ্যন, দিছ ইজ এ কেমিকেল চেঞ্জ। তো কেমিকেল ৰিয়েকশ্যন এটা কি হয়, কেমিকেল ৰিয়েকশ্যনছ আৰ নাথিং বাট কেমিকেল চেঞ্জেছ, হয়নে? কেমিকেল ৰিয়েকশ্যন কি হয়, ইয়াত চোৱা, মই আকৌ দি দিছো, কেমিকেল ৰিয়েকশ্যন ইজ নাথিং বাট কেমিকেল ৰিয়েকশ্যন ইজ আ কেমিকেল চেঞ্জ, হ'ল? আৰু এক্সাম্পলছ অফ কেমিকেল চেঞ্জ বুলি যেতিয়া এতিয়া যদি তোমাক এতিয়া সোধা যায় কি হ'ব, ৰাষ্টিং অফ আইৰণ, ছেটিং অফ মিল্ক, ডাইজেশ্যন অফ ফুড, ৰেস্পিৰেশ্যন, গম পাইছানে? কিন্তু এতিয়া আমি মেইন কথাটো, আমি এই চেপ্টাৰটো এতিয়ালৈ সোমোৱাই নাই, গম পাইছা নাই? এইটো হ'ল তোমালোকৰ প্ৰিভিয়াছ চেপ্টাৰটোত, কিন্তু আমি এতিয়াহে সোমাম। কেনেকে সোমাম? প্ৰথম কুৱেশ্যন, হোৱাট আৰ কেমিকেল ৰিয়েকশ্যনছ? তো লাইক আই সেড, কেমিকেল ৰিয়েকশ্যনছ আৰ কেমিকেল চেঞ্জেছ, ঠিক আছে? কেমিকেল ৰিয়েকশ্যন, কেমিকেল চেঞ্জেছ। এতিয়া কেমিকেল ৰিয়েকশ্যন বা কেমিকেল চেঞ্জ বুলি যদি মই কওঁ, তাতে মই এটা কথাই মেইনলি কৈ আছোঁ, যে দেৰ ইজ এ ট্ৰান্সফৰ্মেশ্যন অফ মেটাৰ। বাই ট্ৰান্সফৰ্মেশ্যন অফ মেটাৰ, হোৱাট আই মিন ইজ দেট, যোনটো যি মেটাৰৰ ওপৰত মই চেঞ্জটো চাই আছোঁ, তাতে কেমিকেলি চেঞ্জ হৈছে, হয় নহয়? মলিকুলাৰ চেঞ্জেছ হৈছে, এটমিক চেঞ্জেছ হৈছে, যেনেকে আইৰণ Fe-ৰ পৰা কি হৈছে, Fe2O3XH2, ৰাইট? আইৰণৰ পৰা আইৰণ অক্সাইড হৈছে, ইয়াতে মিল্কৰ ক্ষেত্ৰত তোমাৰ চেঞ্জেছ হৈছে। তো এই চেঞ্জেছবোৰ এনেকুৱা চেঞ্জেছ হয় ন, আমি ডাইৰেক্টলি চকুৰে দেখা নাপাম, মানে হয় আমি অলপ চলপ হ'লেও গম পাম, কিন্তু মলিকুলাৰ লেভেলত কি হৈ আছে আমি নাজানো নহয়, গম পাইছানে? মলিকুলাৰ লেভেলত আমি গম নাপাওঁ, কাৰণ এইবোৰ চাইজ কি হয়, এইবোৰ চাইজ আহে ন্যানোমিটাৰ, পিকোমিটাৰ, ন্যানোমিটাৰ মানে 10^-9 মিটাৰ, পিকোমিটাৰ মানে 10^-12, ইমান সৰু। এতিয়া ধৰা অক্সিজেনৰ পৰা কাৰ্বন, এই চোৱা, অক্সিজেন লৈছো, কাৰ্বন ডাই অক্সাইড, তুমি দেখাই নাপালো চোন, মই অক্সিজেনে ল'লে মই কাৰ্বন ডাই অক্সাইড এৰিলো, মইতো একো গমেই নাপালো, গম পাইছা নাই? তো এইবোৰ আমি দেখা নাপাওঁ। তো এতিয়া কেমিকেল চেঞ্জ এটা বা কেমিকেল ৰিয়েকশ্যন এটা হৈছে নে নাই আমিতো গম পাব লাগিব, হয় নাই? আমি গম পাবৰ কাৰণে তাতে আমাৰ কিছুমান ইণ্ডিকেটৰ্ছ আছে, কিছুমান হিণ্টছ, দেৰ আৰ সাম, নাও বাট দ্য থিং হোৱাট আই ৱান্ট টু ফোকাছ ইজ দেট অল কেমিকেল চেঞ্জেছ আৰ নট ক্লিয়াৰলি ভিজিবল টু আৱাৰ নেকেড আইজ, ঠিক আছে? ক্লিয়াৰলি ভিজিবল টু আৱাৰ নেকেড আইজ বাই চেইং দিছ, হোৱাট আই মিন ইজ দেট দিছ ট্ৰান্সফৰ্মেশ্যন টেক প্লেচ এট দ্য এটমিক অৰ মলিকুলাৰ লেভেলছ, বাই এটমিক অৰ মলিকুলাৰ লেভেলছ আই মিন দেট এট আ ভেৰি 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 টাইনি লেভেল দেট উই কেনট চি, ইউ এণ্ড আই কেনট চি, হিউমেন আই কেনট চি দেট। চ' ইফ ইউ ৱান্ট টু চে দেট ইন ইন এনি পাৰ্টিকুলাৰ কেচেছ, আ কেমিকেল চেঞ্জ অৰ ফিজিকেল চেঞ্জ, অ'কে, ইফ সমথিং আ চেঞ্জ হেজ অকাৰ্ড, উই নিড চাম ইণ্ডিকেটৰ্ছ, ঠিক আছে? তো মেইনলি সিন্স ইউ আর ফোকাসিং অন কেমিকেল চেঞ্জেস, দেয়ার আর ফিউ ইন্ডিকেটর্স, দেয়ার আর ফিউ হিন্টস, ওকে, যোনবোর আমি যদি দেখা পাও, ইফ ইউ সি দোজ হিন্টস, দেন ইমিডিয়েটলি উই ক্যান, ইউ নো, উই ক্যান প্রেডিক্ট দ্যাট ইয়েস, আ কেমিকেল চেঞ্জেস অকার, ওকে? নাও রিমেম্বার, দিজ আর সিম্পল ইন্ডিকেটর্স, এরো
100% guarantee that a chemical change has occurred. গম পাইছে না? এটা 100% গ্যারান্টি হোৱা নাই যে কেমিকেল চেঞ্জ এটা অকাৰ হৈছে, বাট দিছ ইজ লাইক ইউ কেন টেল মি, ইউ কেন ইমাজিন ইট টু বি লাইক সাম কাইণ্ড অফ এন 80% প্ৰবেবিলিটি দেট ইয়েছ এন একচুৱেল কেমিকেল চেঞ্জেছ ইভেঞ্চুৱেলি অকাৰ। বুজি পাইছা না মই কি কৈছো? তো ৱাট আৰ দোজ ইণ্ডিকেটৰ্ছ, জাষ্ট গেট টু দিছ ইণ্ডিকেটৰ্ছ কুইকলি। তো প্ৰথম মানে মই তোমালোকক ধুনীয়াকৈ তোমালোকক মই অ'কে এইখিনিলৈকে চবে বুজি পাইছা নাই? এইটো কোৱাচোন, এইখিনিলৈকে চেঞ্জেছ হ'ব। আই লাভ মিল্ক, গ্ৰেট গ্ৰেট, মিল্ক খাব লাগে, গম পাইছা না? ছাৰ নোটছ বনাব পাৰে নে নাই? মই তোমাক কলোৱে ক্লাছৰ ষ্টাৰ্টিঙত, তোমালোকে ক্লাছৰ ষ্টাৰ্টিঙত ধুনীয়াকে কি কৰিবা, কপিখন আৰু পেনটো লৈ পেলাই ইয়াতে বহা, তোমালোকে তোমাৰ ধুনীয়াকে তোমালোকে নোটছটো বনাব পাৰিবা। অলৰাইট, গ্ৰেট, সিন্স দেৰ আৰ নো কোৱেশ্যনছ, আমি আই থিংক উই কেন মুভ অন, ৰাইট? আমি উই কেন মুভ অন, মই আকৌ ডিস্কাশ্যনটো আৰু অকণমান আগবঢ়াও নে? এভৰিবডি গিভ মি এন অ'কে অৰ থাম্বছ আপ, কাম অন, কুইক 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 কুইক। মই সবৰে মেছেজেছ এতিয়া চাই আছো, ঠিক আছে, মোৰ ফোনতো পাৰ্চনেলি মেছেজেছ আহি আছে। গ্ৰেট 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 গ্ৰেট, বঢ়িয়া, সবে এটেণ্ড কৰি আছে, এইটো ভাল লাগিছে। অ'কে অ'কে, গ্ৰেট গ্ৰেট গ্ৰেট, তো লেটছ মুভ অন, ঠিক আছে? তো নাও এতিয়া উই আৰ গোনা ফোকাছ অন ৱাট, উই আৰ গোনা ফোকাছ অন দোজ ইণ্ডিকেটৰ্ছ। ইণ্ডিকেটৰ্ছ মানে কি? দিজ আৰ বেচিকেলি হিন্টছ, অ'কে, দেট আ কেমিকেল চেঞ্জ মাইট হেভ অকাৰ্ড, ঠিক আছে? মই আকৌ কৈছোঁ দেই, 100% গেৰাণ্টি নহয়, কিন্তু চান্সেছ আছে। তো ৱাট ইজ দ্য ফাৰ্ষ্ট কেমিকেল চেঞ্জ? দ্য ফাৰ্ষ্ট কেমিকেল চেঞ্জ ইজ, দ্য ফাৰ্ষ্ট কেমিকেল চেঞ্জ ইজ এমিশ্যন অফ হিট অৰ লাইট, emission of heat or light. Tumalake jodi wood jolai dia, kaat jodi jolai dia, burning of wood, etu ki hoy? What is this? This is burning of wood, gom paisa na? What is this? This is burning of wood, etu je dekhisa je, what is this? This is burning of wood. To tumalake jodi kaat jolai dia ki hoy? Kaat to tumi jolai disa, to kaathor pora tumalake chhai paba, from wood you are going to get ash, correct? But along with that you will get heat and light. To whenever there is a production of heat or light, then you can tell that a chemical change has occurred. To prathom indicator ki hoy amar? Emission of heat or light. Now, what is the next indicator? The next indicator is formation of a gas. Ki hoy? Formation of a gas. Thik ase? Gas or example ki hobo? Tumaloke ye jutiya kitaba enuka hoyse na je ek dina bahut kiba kibi khai dila, khai pala next dina acidity hoyse, petto ba ba lagise, hoy na? To tita tumale ki kora? Tumaloke simple eta jodi quick solution lage, tumaloke ki khaba? Tumaloke khaba ino, hoy na? Ino loba tumaloke eta glass ot enake, eta glass ot tumaloke pani loi pelai tate ino di diba. তো ইনোটো ইয়াত দিয়াৰ লগে কি এনেকে বাবলছ এটা হৈ যায়, মানে দেখিছে ফেন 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 হৈ যায়, মানে দিছ ইজ কল বাবলছ, ৰাইট? ফৰ্মেশ্যন অফ, এণ্ড ৱাই ডাজ দিছ হেপেন? দিছ ফৰ্মেশ্যন অফ বাবলছ অকাৰ্ছ ডিউ টু ফৰ্মেশ্যন অফ আ গেছ, গম পাইছানে? ফৰ্মেশ্যন অফ বাবলছ অকাৰ্ছ ডিউ টু ফৰ্মেশ্যন অফ আ গেছ। ইয়াত মই তোমালোক আৰু অলপ জুম কৰি দিছোঁ, ঠিক আছে? ইয়াত মই যোনখন ফটো দিছোঁ, ইয়াত দেখিছানে বাবলছ হৈছে? এইবোৰ কি হয়? এইবোৰ গোটেই বাবলছ হয়, এইবোৰ যে দেখিছা এইবোৰ গোটেই বাবলছ হয়। তো দিজ আৰ বাবলছ, গম পাইছানে? চ' দিজ বাবলছ আৰ অকাৰিং বিকজ অফ আ ফৰ্মেশ্যন অফ আ গেছ, গম পাইছানে? নাও ৱাট ইজ দ্য থাৰ্ড? দ্য থাৰ্ড ইণ্ডিকেটৰ ইজ ফৰ্মেশ্যন অফ আ প্ৰেচিপিটেট, ফৰ্মেশ্যন অফ আ প্ৰেচিপিটেট। তো নাও ইউ, সাম অফ ইউ মাই থিংক দেট ৱাট ইজ আ প্ৰেচিপিটেট, হয়, তোমালোকৰ কুৱেশ্যন প্ৰেচিপিটেট কি হয়? তো প্ৰেচিপিটেট বেচিকেলি কি হয়, যেতিয়া তুমি কিছুমান কেমিকেল ৰিয়েকশ্যন যেতিয়া কৰিবা, তেতিয়া দেখিবা যে কিছুমান এনেকুৱা ধৰণৰ এটা তাতে যোনটো চলিউশ্যন আছে, চলিউশ্যনতে এনেকুৱা ধৰণৰ কিবা এটা ছাবষ্টেঞ্চ ফৰ্ম হৈছে, এতিয়া দেখিছানে য়েল্ল' কালাৰ ছাবষ্টেঞ্চটো? নাও দিছ ছাবষ্টেঞ্চ ইট ইজ ইনচলিবল ইন দ্য চলভেণ্ট, ঠিক আছে? In this case, if this solvent is water, it is jodi pani hoy, if this is water, then this is insoluble in water. So basically eta a substance, precipitate is a substance formed during a reaction, likhilo sabe, precipitate is a substance formed during a reaction which is insoluble in water, bombasane? In some reactions kitaba tate tumaloke kisuman substance paba, ei substance ki hobo? Solvent to hose, or ei solvent to jehetu most of the cases solvent to water e hoy, solvent to insoluble hobo. আৰু যেতিয়াই চলভেণ্টত ইনচলিবল ছাবষ্টেঞ্চ আছে তোমালোকে পাবা, তাকে কি বুলি কয়? সেইটোকে কয় প্ৰেচিপিটেট বুলি, ঠিক আছে? দেট ইজ কল প্ৰেচিপিটেট, ঠিক আছে? আমি অলপমান, আমি ছেকেণ্ড ইউনিটটো, তোমালোকৰ 2.1.2, সেই ইউনিটত আমি প্ৰেচিপিটেটৰ বিষয়ে আমি ডিটেইল ডিছকাশ্যন কৰিম, ঠিক আছে? প্ৰেচিপিটেটৰ বিষয়ে ডিটেইল ডিছকাশ্যন, তেতিয়া আমি প্ৰেচিপিটেটৰ কিছুমান এক্সাম্পল চাম, প্ৰেচিপিটেট কি হয় আৰু অলপ ডিটেইলত তোমালোকক ক'ম, ঠিক আছে? বেলেগ বেলেগ এক্সাম্পলছত ক'ম, তো তেতিয়া তোমাৰ গম পাবা। বাট ফৰ ৰাইট নাও জাষ্ট ন' দিছ দেট formation of a precipitate is an indicator of a chemical change, theek ache? And the next topics are very very simple. Next indicators, chemical color change, hoyna? Obviously tumaloke chemical reactions bolle kora tumaloke hoyto ajileke dekhi sai je color change hoboi, gomase na? Chemical reactions hole tate most of the cases color change hoy, yare yate sailwa iman tan noy acha, yate ki hoisila rusting of iron ami ki dekhisilu, amar normal iron to silver color hoy, shiny hoy, tar pore ami ki paisu enko red color paisu, color change hoyse, yate acha ফ্ৰেছ আছে, ইয়াৰ কালাৰটো চোৱা, কালাৰ চেঞ্জ হৈছে, বুজি পাইছানে? তো কেমিকেল ৰিয়েকশ্যনছ হ'লে কালাৰ চেঞ্জ হোৱাটো ইটছ কোৱাইট নেচাৰেল, কালাৰ চেঞ্জ হোৱা ইজ ভেৰি নেচাৰেল। এণ্ড দেন ৱাট ডু ইউ হেভ? উই হেভ গট
emission of an odor. ঠিক আছে, odor মানে কি? Smell, গন্ধ, হয় নাই? তোমালোকে ইয়াত দেখিছা না rotten egg smell, কণি কি হয়? কণি যেতিয়া তোমালোকৰ অলপ বেয়া হৈ যায়, তাৰপৰা বিৰাট বেয়া গোন্ধ এটা ওলায়। সেই গোন্ধটো যে ওলাইছে তাৰ মানে তাতে কেমিকেল চেঞ্জ হৈছে, গম পাইছানে? গোন্ধটো ওলোৱাৰ কাৰণে তাৰ মিনিঙে হৈছে তাত কেমিকেল চেঞ্জ হৈছে, হয় নাই? সিম্বে ইজ আপেলৰ যে এক্সাম্পল দিলো, দ্য এপল এক্সাম্পল, ইফ ইউ কিপ এন এপল ফৰ 2-3 days, অকে, দেন ইভেনচুৱেলি ইট ষ্টাৰ্টছ টু ৱাট, ইট ষ্টাৰ্টছ টু গেট ৰটেন, এণ্ড দেট ৰটেন এপল হেজ এ ডিফাৰেণ্ট কাইণ্ড অফ এ স্মেল, হয় নহয়? চ' দেট এমিশ্যন অফ এ স্মেল, দেট এমিশ্যন অফ এন অডৰ ইজ এন ইণ্ডিকেটৰ অফ এ কেমিকেল চেঞ্জ, বুজি পাইছানে? তো ৱেন এভাৰ দেৰ ইজ এ কেমিকেল ৰিয়েকশ্যন, ইফ আ কেমিকেল, ৱেডাৰ এ কেমিকেল ৰিয়েকশ্যন ইজ টেকেন প্লেচ অৰ নট, উই কেন ইজিলি টেল ইউজিং দিজ ইণ্ডিকেটৰ্ছ, এই ইণ্ডিকেটৰবোৰ ইউজ কৰি পেলাই আমি ক'ব পাৰোঁ যে আ কেমিকেল চেঞ্জ হৈছে, গম পাইছানে? ইয়াতে ইণ্ডিকেটৰটো চাই পেলাই আমি ক'ব পাৰোঁ যে ইয়াতে কেমিকেল চেঞ্জবোৰ হৈছে, গম পাইছানে? স্যার বায়োলজি কেমিস্ট্রি ক্লাস পামনে? বায়োলজি কেমিস্ট্রি ক্লাস সব পাবা, তুমি তুমি সায়েন্সর ইচ এন্ড এভরি ক্লাস পাবা, ফিজিক্স কেমিস্ট্রি বায়োলজি তিনটা ক্লাসে পাবা, তুমি লগত ম্যাথস পাবা, তুমি লগত ইংলিশ পাবা, সিম্পল। এই খালি গোটেখিনি পাবো কারণে কি করব লাগিব, জাস্ট কল এট আওয়ার ম্যাজিক নাম্বার 9477994779, কল ইট, তাতে কল করে পেলে জাস্ট সিম্পলি তোমালোকে কবা যে ধ্রুব স্যারে আমার নামটো কবা, এন্ড দেন ইউ উইল, ইউ আর গোনা গেট ইচ এন্ড এভরিথিং, ঠিক আছে? তোমালোকৰ পঢ়া ষ্টাইল বদলি যাব, তোমালোকৰ পঢ়াৰ এবিলিটি বদলি যাব, গম পাইছানে? জাষ্ট জইন দ্য এডুৱেড, জইন আৱাৰ ফেমিলি, আৰু তাৰপিছত ইউ উইল চি দেট এডুকেশ্যন ইজ অন এ ডিফাৰেণ্ট লেভেল, তোমালোকে লাৰ্ণিং, তোমালোকে নলেজ এটা টোটেলি ডিফাৰেণ্ট লেভেলত পাবা। জাষ্ট ট্ৰাষ্ট আছ এণ্ড জইন আৱাৰ এডুৱেড কমিউনিটি, জইন আৱাৰ এডুৱেড ফেমিলি, এণ্ড ফৰ দ্য ছাবস্ক্ৰিপশ্যন কি কৰিবা, 9477994779, ঠিক আছে? নাও এতিয়া তোমালোকে কেমিকেল চেঞ্জেস এন্ড ফিজিক্যাল চেঞ্জেসৰ বিষয়েটো চাগে বুজি পালা, ৰাইট? সো কি কেমিকেল চেঞ্জ এন্ড ফিজিক্যাল চেঞ্জেসৰ বিষয়ে আই থিংক অকমান হলো তোমালোকে আইডিয়া হৈছে। তো লেট আস সি, মই তোমালোকক কেটামান এতিয়া তোমালোক কোৱেশ্চন দিছো, নে কি কোৱা? তোমালোক কেটামান মই কোৱেশ্চন দিছো, ঠিক আছে? ভেৰি সিম্পল কোৱেশ্চন, ঠিক আছে? একদম সিম্পল কোৱেশ্চন মই দিম, আৰু তোমালোকে সিম্পলি কি কৰিব লাগিব, তোমালোকে জাস্ট ক'ব লাগে যে সেই কোৱেশ্চনটো যোনটো মই তোমাক ইভেণ্ট দিছো, সেই ইভেণ্টটো ফিজিক্যাল চেঞ্জ হয় নে কেমিকেল চেঞ্জ হয়, তুমি খালি কব লাগে, ঠিক আছে? মই তোমাক কেইটামান চেঞ্জেস কৰিম, ধৰা মেল্টিং অফ আইচ, ঠিক আছে? এনেকুৱা টাইপৰ মই তোমাক কেইটামান বস্তু কৈ দিম, এই বস্তুকেইটা তোমাৰ ফিজিকেল চেঞ্জ হয় নে কেমিকেল চেঞ্জ হয়, ফিজিকেল চেঞ্জ হয় নে কেমিকেল চেঞ্জ হয়, তুমি চিম্পলি এইটো ক'ব লাগে, ঠিক আছে? আমি কেইটামান কুৱেশ্যন ট্ৰাই কৰি চাওঁ, ঠিক আছে? তো কি হ'ব, তোমালোকৰ স্ক্ৰীণত এটা কুৱেশ্যন আহি যাব, ঠিক আছে? কুৱেশ্যনটোৰ লগতে তাতে তোমাৰ অপশ্যন আহিব, কি আহিব, ফিজিকেল এণ্ড কেমিকেল, এনেকৈ অপশ্যন আহি যাব, তোমালোকে চিম্পলি ফিজিকেল হয় নে কেমিকেল হয় তোমালোকে ক'ব লাগে, ঠিক আছে? So the first question is that dissolving salt in water, তুমি যদি পানীত নিমখ দি দিয়া, if you dissolve salt in water, পানী এক গ্লাছ লৈ যায়, তাত যদি তুমি নিমখ দি দিয়া, কি হ'ব? খোল খাই যায়, আমি গম পাওঁ, right? The salt dissolves in water. Now, salt dissolving in water, what is that? Is it a physical change or is it a chemical change? So that is the first question. So the questions are on your screens right now. তোমাৰ স্ক্ৰীণত চোৱা, তোমালোকে question এটা আহি গৈছে, তাত অপশ্যন আহিছে, physical change না chemical change. So, এভৰিবডি তোমালোকে এনচাৰ বুলি ক্লিক কৰিলে হ'ল, জাষ্ট চুই দিলে হ'ল, ফিজিকেল চেঞ্জ নে কেমিকেল চেঞ্জ, জাষ্ট চুই দিলে হ'ল, তোমালোকে গম পাই যাবা, ঠিক আছে? কেমিকেল কেমিকেল, অ'কে, কেমিকেল কেমিকেল, বাকী কিছুমানে এনচাৰ দিয়া নাই এতিয়ালৈকে, কেমিকেল, চবেই কেমিকেল দিছে, কেমিকেল কেমিকেল, আচ্ছা চবেই কেমিকেল, লেটছ সি তোমালোকে কি এনচাৰ দিয়া চাওঁ, কামন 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 কামন, ওকে, 5 সেকেন্ডস আছে তোমালোকৰ তাৰ আনসার দিব, 5 4 3 2 1, বাস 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 বাস, নো মোর আনসারস, নো মোর আনসারস, তো পাবলিশিং দ্য রিজাল্টস, ও ওয়াও, গ্রেট গ্রেট, 75% তোমালোকে কেমিক্যাল চেঞ্জ বুলি কৈছা, রাইট? সো দিস ইজ আ কেমিক্যাল চেঞ্জ, বাকি ফিজিক্যাল চেঞ্জ জিরো, ওয়াও, ভেরি গুড, তো ইয়েস, দ্য কারেক্ট আনসার ইজ ইয়েস, ইট ইজ আ কেমিক্যাল চেঞ্জ, গম পাইছানে? দ্য কারেক্ট আনসার ইজ দ্যাট ইট ইজ আ কেমিক্যাল চেঞ্জ, এতিয়া এটা কেমিক্যাল চেঞ্জ কিয় হয়, ঠিক আছে? Why is this a chemical change? This is why is this a chemical change? Now the reason that this is a chemical change is the ki hoy, whenever it dissolves salt in water, salt of formula ki hoy, salt of formula is NaCl, tumalake jana hoy na, let me clean this up again. So salt of formula ki hoy, salt of formula is NaCl, tumalake jana, aro panir bitor ti ki hoy jay, panir bitor ti sodium ion form kore aro logote chlorine ion form kore, মানে এন এ প্লাছ প্লাছ চি এল মাইনাছ, উফ, মোৰ হেণ্ড ৰাইটিং যে সঁচাই বেয়া দেই, তো ই চল্টৰ ভিতৰত কি কৰে, চল্টে যেতিয়া পানীত, যেতিয়া চল্ট, ৱেন এভাৰ চল্ট ডিজলভ ইন ৱাটাৰ, ৱাট হেপেন্স ইজ দেট দ্য আয়নছ ডিছ'চিয়েট, মানে ৱাট আৰ দ্য আয়নছ, চল্টৰ ফৰ্মুলা কি হয়, চল্টৰ ফৰ্মুলা হ'ল এন এ চি এল, আৰু যেতিয়া পানীত যেতিয়া যায় কি হৈ যায়, ইট চিম্পলি টাৰ্ণছ ইন টু এন এ
plus aru logote cl minus sodium cation chlorine anion chloride buli koy to ei je yat ki hoise yat dekhise ne nacl eta total enko nacl hoisile enake log lagi asile panir bitorti enake separate hoise bhag bhag hoise number sana mo ki koiso enai ki log hoy asile kintu panir bitor ki hoise enake bhag bhag hoise So, what is this? This is a transformation. This is a so this chemical transformation means it is a chemical change. This is a chemical change. So salt in water is a chemical change. So yaar aruta example ki hoy sugar in water. Yes, sugar in water kintu ki hoy dekha rakhe ke lage. Tumi seni panit dile tumar ji hobo. Tumi jodi nimok panit dia tumar ekhi hobo. So salt in water aru sugar in water dekha ekhi ke lage. But then salt in water to ki hoy chemical change kintu sugar in water to ki hoy physical change hoy. Okay dissolving sugar in water is a physical change dissolving salt in water is a chemical change now if you want to know more about this why the salt dissolve in water to give a chemical change but why does sugar dissolve in water to give a physical change salt in water sugar in water yaar because tumak detailed discussion lage then again take our subscription plan Simple. Tumhaloke amar subscription plan to jodi loi lua. If you join our classes in there, if you take the Edweight classes, tar jodi videos bor jodi tumhaloke bhalke swa, tat moi detailed discussion disu yar bisoye. Thik ase? You're going to get each and every detail of the entire discussion if you take up our subscription. Komasa na? And how to take the subscription? Yes. 947-99-4779. Simple call kora, shubho saror kotha kwa, aro tumi subscription pai jaba. Thik ase? So, basically, এই যোনখন স্লাইড আছিলে ইয়াৰ যোনখন মই প্ৰথম যোনটো তোমাৰ স্ক্ৰীনত যেতিয়া দেখি আছা ইয়াৰ বিষয়ে আমি মেইনলি ডিস্কাশ্যনটো পালো তো এবাৰ মই জাষ্ট এটা কুইক ৰিভিজন দি দিছো কি পালো আমি আমি চেঞ্জেছৰ বিষয়ে পালো চেঞ্জেছ কি হয় এন এক্ট অৰ আ প্ৰসেছ ৱেয়াৰ বাই উইচ সামথিং বিকামছ ডিফৰেন্ট তাতে কি আছে ফিজিকেল চেঞ্জ আছে কেমিকেল চেঞ্জ আছে ফিজিকেল চেঞ্জেছৰ এক্সাম্পল কি মেল্টিং অফ আইচ কাটিং অফ উড কেমিকেল চেঞ্জেছৰ এক্সাম্পল কি বাৰ্নিং অফ আ কেণ্ডেল ৰাষ্টিং অফ আইৰণ ৰেঞ্চিডিটি কাৰ্ডিং অফ মিল্ক কৰেক্ট তো এইবোৰ আমি কিছুমান এক্সাম্পল দিছোঁ লগতে ফিজিকেল এণ্ড কেমিকেল চেঞ্জেছৰ আমি ডেফিনেশ্যনো দি দিছোঁ ঠিক আছে এইটো লৈ ল'বা চৰি ডিফাৰেন্স দি দিছোঁ এণ্ড দেন আমি লাষ্টত ডিছকাছ কৰিছোঁ কি যে ইণ্ডিকেটৰ্ছ কি হয় ঠিক আছে ইণ্ডিকেটৰ্ছ অফ এ কেমিকেল ৰিয়েকশ্যন কি কি হয় আমি এইটো বস্তু ইয়াতে ডিছকাছ কৰি দিছোঁ কেমিকেল ছাৰ বঢ়িয়া গ্ৰেট এন এ চি এল অ'কে গ্ৰেট ৰাজীৱ গ্ৰেট চ' এখিনিলৈকে যিটো ক্লিয়াৰ হৈছে লেটছ মুভ অন টু দ্য নেক্সট পাৰ্ট ঠিক আছে দিছ দ্য নাও দ্য নেক্সট পাৰ্ট ইজ জেনেৰেলি তোমালোকে যদি এনচাৰ যদি বুকখন যদি তোমালোকে মিলিছোৱা তেনেহ'লে দ্য নেক্সট পাৰ্ট ইজ ইয়াৰ ইউনিট 1.1 ঠিক আছে আৰু 1.1 কি হয় 1.1 ইজ নাথিং বাট দেট ইজ কি হৈছে ৰাইটিং এণ্ড বেলেঞ্চিং আ কেমিকেল ৰিয়েকশ্যন ৰাইটিং এণ্ড বেলেঞ্চিং এ কেমিকেল ৰিয়েকশ্যন চ' তোমালোকে কুইকলি এবাৰ যদি তোমালোকৰ লগত যদি এনচাৰ ডি বুক কেইখন আছে এনচাৰ ডি বুকখনত এবাৰ চাই লোৱা যে ৰাইটিং এণ্ড বেলেঞ্চিং তোমালোকৰ আছে নে নাই ঠিক আছে এবাৰ এনচাৰ ডি বুকখনত চাই লোৱা ৰাইটিং এণ্ড বেলেঞ্চিং তোমালোকৰ আছে নাই ঠিক আছে তো তোমালোকে এনচাৰ ডি বুক এখন আই বিলিভ তোমালোকে পাইছা কৰেক্ট অ'কে তো যিহেতু তোমালোকে পাইছা নাও লেট আছ বিগিন আৱাৰ ডিস্কাশ্যন অ'কে আচ্ছা আচ্ছা মই হেৰাই গ'লো নেকি ডোণ্ট ৱৰি মই আকৌ ইয়েছ মই আকৌ আহি গ'লো অ'কে গ্ৰেট নাও writing and balancing chemical equations yate basically ami ki bujhim yate ami chemical reactions ami chemical equations of bikhoy bujhim thik ase chemical reactions chemical equations so chemical reaction ata ki hoy chemical equation ata ki hoy so chemical reaction mane basically is ami je chemical changes je pohilo ami je kolu what are chemical reactions are chemical changes right so chemical changes ba chemical reactions bur ami represent koribo lage thik ase ami indicate koribo lage for example eta jodi moi If I want to convey a message to you, how will I do that? I'll use language. Correct? I'll use a language. How those things will get to you? I need to use a language. Correct? So you can imagine that these chemical reactions or these chemical equations are the language of chemistry. Chemistry jodi kiba language ase, that language is this. Okay? Chemical reactions and equations. So chemical reactions and equations is the language of chemistry. এই ইকুয়েশনস বুড ইউজ করি আমি কেমিস্ট্রির কিবা ইনফরমেশন এটা কনভে করি ঠিক আছে তো নাও উইদাউট ওয়েস্টিং টাইম লেট আস কন্টিনিউ উইথ আওয়ার ডিসকাশন তো প্রথমত দ্য ফার্স্ট কোয়েশ্চন অবভিয়াসলি হোয়াট ইজ এ কেমিক্যাল ইকুয়েশন তো কেমিক্যাল ইকুয়েশন কি হয় ইয়াটস ওয়াট সিম্বলিক রিপ্রেজেন্টেশন অফ আ কেমিক্যাল রিঅ্যাকশন ঠিক আছে কেমিক্যাল রিঅ্যাকশন আমি গম পাইছো যে কেমিক্যাল চেঞ্জ হয় না কেমিক্যাল রিঅ্যাকশন কি হয়
chemical change hoy aru is a symbolic representation je ase this chemical reaction can be represented symbolically kisuman ami short form use koru thik ase he short form bur use kori pelai ami aram se eta chemical reaction bujabo paru thik ase to that is called a chemical equation so what is a chemical equation sobe note down korila a chemical equation is a symbolic representation of a chemical reaction thik ase now generally eta chemical reaction dekhat keneko hoy chemical reaction eta dekhat keneko hoy chemical reaction eta dekhat hoy enekwa a plus b c gives c plus d thik ase a plus b gives c plus d etia yate a plus b ki hoyo a plus b hoy a plus b is known as a reactants a plus b ki buli koy reactants buli koy mane ihote react koribo gomasena eta example jodi dilo ami suppose moi ki tumaloke sakhai bhal pawane moi sakhai bhal pawane dekh I'm a big tea lover. I'm a big chai lover. ঠিক আছে? I'm a big chai fan. তো চা যদি মই বনাব লাগে মোক কি লাগে? মোক পানী লাগিব. Then মোক কি লাগে? মোক চাপাত লাগিব হয় না? পানী, চেনি, চাপাত, গাখীৰ. Correct? তো পানী, চেনি, চাপাত আৰু গাখীৰ. That is the reactant. আৰু হেবোৰ লগ লগাই পেলাই আমি পাই যাম চা. গম পাইছানে? তো চা will be the product. তো here A plus B, the reactants বুলি যে কৈছো, this is our পানী, চেনি, চাপাত and গাখীৰ. This is the reactant. Aru ebur ami sob log logai pela ami ki pam ami pam products ami pam c plus d thik ase ebur sob log logai pela ami ki pam ami pam c plus d which is the products is a c plus d ase this is the product this is our chai bujha na to pani seni gakhir ami log logai pela ami sa pai jam to a plus b log logai ami c plus d pai jam buli kom ami reactants buli kom c plus d ke ami ki buli kom products buli kom bujha etia ei reaction ru je etu jonto ami likhisu je a plus b c plus d je ami likhisu ইয়াতে এই কিবা আছে দেখিছে না এই বস্তুটো যে হয় না কি হয় এৰোহে হয় এইটো কি হয় এইটো এনেকুৱা বস্তু এটা নাই জানো এইটো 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 কি হয় এইটো এৰো হয় এৰোটোৱে কি বুজাইছে এৰো ইজ গিভিং আছ দ্য ডিৰেকশ্যন অফ দ্য ৰিয়েকশ্যন এৰোৱে কি দিছে আমাক ডাইৰেকশ্যন অফ দ্য ৰিয়েকশ্যন গম পাইছানে ডাইৰেকশ্যন মানে কি আমি ৰিয়েক্টেণ্টৰ পৰা প্ৰডাক্টলৈ গৈ আছো গম পাইছানে ৰিয়েক্টেণ্টৰ পৰা প্ৰডাক্টলৈ গৈ আছো ঠিক আছে তো simple kotha eta chemical reaction or into symbolic representation hoy the symbolic representation of a chemical reaction is termed as a chemical equation and what how do we represent a chemical equation it can be represented like this a plus b gives c plus d a plus b is called the reactants c plus d are called the products and this arrow gives us a direction of a reaction now why do we need this thik ase prothom kotha ama chemical equation lage kyo symbolic kile koribo lage to এটা তোমালোকে জানা যে whenever hydrogen reacts with oxygen H2O2 whenever hydrogen reacts with oxygen it gives water ভাল কথা আমি জানো এটো নরমাল কথা হাইড্রোজেনে অক্সিজেনৰ লগত ৰিয়েক্ট কৰি পেলাই কি কৰে আমাক ওয়াটার দিয়ে তো এটো যে অলপ দীঘলৈ নগলে লাইনটো হয় না এই লাইনটো শুনা অলপ দীঘলৈ নগলে তো ইয়াক মই অলপ ছুটি কৰিব যদি যাও ইয়াক মই এনেকে লিখি দিব পাৰো হাইড্রোজেন প্লাস অক্সিজেন গিভস ওয়াটার হয় না তোমালোকে যদি এই দুটা কম্পেয়াৰ কৰা কি হ'ব এটো অলপ দীঘল হৈছে না তোমালোকে যদি অলপমান কম্পেয়াৰ কৰি দিয়া তেতিয়াহ'লে চোৱা তোমালোকৰ এইটো অলপ দীঘল হৈছে এইটো অলপ চুটি হৈছে ইয়াক মই আৰু চুটি যদি কৰিব বিচাৰো তেনেহ'লে কি কৰিম মই হাইড্ৰজেনৰ কেমিকেল ফৰ্মুলা ইউজ কৰিম হাইড্ৰজেনৰ কেমিকেল ফৰ্মুলা কি H2 অক্সিজেনৰ কেমিকেল ফৰ্মুলা কি O2 ৱাটাৰৰ কেমিকেল ফৰ্মুলা কি H2O তো হাইড্ৰজেন আৰু অক্সিজেন লগ লাগি পেলাই মোক ৱাটাৰ দি দিছে চ' চোৱা আল্টিমেটলি বিৰাট চুটি হৈ গ'লে নাই হয় না বিৰাট চুটি হৈ গ'লে শ্বৰ্ট ফৰ্ম এটা আহি গ'লে নাই তো সেই শ্বৰ্ট ফৰ্মটো আমি ইয়াতে ইউজ কৰি দিলোঁ গম পাইছানে তোমালোকৰ ফৰ এক্সাম্পল তোমালোকৰ যোনখন কিতাপ হয় কিতাপখন কোনে বনায় মানে জানা যে এইখন কোনে বনায় NCERT ৰিচাৰ্চ এণ্ড ট্ৰেইনিং শুনাত কেনেকুৱা লাগিছে হয় না তো নেশ্যনেল কাউন্সিল অফ এডুকেশ্যন ৰিচাৰ্চ এণ্ড ট্ৰেইনিং এনেকে কোৱাতছে মই NCERT কৰিলে বহুত চিম্পল হৈ যায় ন এই চিম্পলিচিটিটো আমাক লাগে গম পাইছানে আৰু এই চিম্পলিফাই কৰাই সেনেকে কেমিকেল ৰিয়েকশ্যন এটা মই চিম্পলিফাই কৰিব মোৰ মন যায়তো আৰু যেতিয়াই মই এইটো মন যাব মই কি ইউজ কৰিম এটা কেমিকেল ইকুৱেশ্যন বুজি পাইছা তো Or the second example, Lilo, what is the second example? Second example is this. When a magnesium ribbon is burnt in air, it gets converted to magnesium oxide. ঠিক আছে? এতিয়া তোমালোকে সকে ভাবি আছে ম্যাগনেসিয়াম রিবন কি হয়? তোমালোকে সকে ভাবি আছে ম্যাগনেসিয়াম রিবন বার্নড ইন এয়ার ম্যাগনেসিয়াম অক্সাইড হই কি আছে ইয়া? তো এটো বেসিক্যালি এটো একটা অ্যাক্টিভিটি হয়। তোমালোকে যদি কিতাবত পড়া দেন দের ইজ অ্যান অ্যাক্টিভিটি যত তুমি সিম্পল ম্যাগনেসিয়াম রিবন লব লাগে। ম্যাগনেসিয়াম রিবন কেনেকুৱা? তোমালোকে রিবন জানা না জানা? তো ম্যাগনেসিয়াম রিবন ইজ জাস্ট লাইক এ রিবন বাট ইট ইজ মেড আপ অফ ম্যাগনেসিয়াম এন্ড ইটস কালার ইজ সিলভার। ঠিক আছে তো সিলভার কালার রিবন এটা হয় যোনটো ম্যাগনেসিয়ামে দি বনায় তাক যদি তুমি জুইত লগাই দিয়া তুমি এটা ড্যাজলিং হোয়াইট ফ্লেম পাবা তাক হিট কৰাৰ লগে লগে ড্যাজলিং হোয়াইট ফ্লেম মানে জিলিকি থাকে একেবাৰে তো দ্যাট ম্যাগনেসিয়াম রিবন বার্নড ইন অক্সিজেন গিভস মি আ ড্যাজলিং হোয়াইট ফ্লেম ঠিক আছে এন্ড ইউ গেট আ হোয়াইট পাউডার হে হোয়াইট পাউডারটো কি হয় ম্যাগনেসিয়াম অক্সাইড হয়
ঠিক আছে, দিস ইজ এন একটিভিটি, তোমালোকৰ বুকৰ এইটো এটা বিৰাট ইম্পৰ্টেণ্ট একটিভিটি, এক্সামত ইয়াৰ বিষয়ে কুৱেশ্যনছ কিন্তু আহিছে, ঠিক আছে। আৰু যদি তোমাৰ একটিভিটিৰ বিষয়ে যদি ডিটেইলত জানিব মন আছে, দেন গো ফৰ দ্য ছাবস্ক্ৰিপশ্যন, আমাৰ এইটো ছাবস্ক্ৰিপশ্যনটো লৈ লোৱা, ছাবস্ক্ৰিপশ্যনত তাতে আমি ডিটেইল একটিভিটিটো এক্সপ্লেইন কৰিছোঁ, গম পাইছানে? 9477994779, টেক দ্য ছাবস্ক্ৰিপশ্যন, কল কৰা, ধ্ৰুৱচৰৰ নাম লোৱা, টেক দ্য ছাবস্ক্ৰিপশ্যন এণ্ড দেন ইউ গেট দিছ, ঠিক আছে। টিচাৰ্ছ ডে বুলি মই এজ এ টিচাৰ তোমালোকৰ কাৰণে এইটো এটা গিফ্ট লৈ আহিছোঁ, তোমালোকে 9477994779ত চিম্পলি কল কৰিবা, আৰু কল কৰি পেলাই তোমালোকে চিম্পলি তাতে ধ্ৰুৱচৰৰ নাম লৈ ল'বা, গম পাইছানে? ধ্ৰুৱচৰৰ নাম লোৱাৰ লগে লগে কি হ'ব, তাতে তোমালোকে এপ্লিকেশ্যনটোৰ বিষয়ে তোমালোকে পাই যাবা, ঠিক আছে, ছাবস্ক্ৰিপশ্যনটো তোমালোকে তাতে পাই যাবা। মুভিং অন, তো মেগনেশিয়াম ৰিবন যোনটো হয়, তাৰ যোনটো এক্সপেৰিমেণ্টটো মই কি ক'লো, যে ৱেন আ মেগনেশিয়াম ৰিবন ইজ বাৰ্ণ্ড ইন এয়াৰ ইট গেটছ কনভাৰ্টেড টু মেগনেশিয়াম অক্সাইড। বৰ দীঘল হৈ গ'ল, নাই, মই ছুটি কৰিব লাগিব, ছুটিকে মেগনেশিয়াম প্লাছ অক্সিজেন গিভছ মেগনেশিয়াম অক্সাইড, বেয়া মানে অলপ ছুটি হৈছে, হয় নে? আৰু মই অলপ ছুটি কৰিব যাওঁ, লেট মি শ্বৰ্টেন ইট আলিল, ঠিক আছে। নাও ইফ আই ইউজ দ্য ফৰ্মুলা, তে কি হ'ব, মেগনেশিয়াম ইজ এম জি, অক্সিজেন ইজ O2, হয় নহয়? আৰু মেগনেশিয়াম অক্সাইড ইজ MgO, তো Mg প্লাচ O2 গিভছ মি MgO, Mg প্লাচ O2 গিভছ মি MgO, দিচ ইজ এ মাচ শ্বৰ্ট অফ ফৰ্ম, গম পাইছা নাই? তো সেইকাৰণে এক্সেক্টলি ফৰ দিছ ৰিজন উই নিড এ কেমিকেল ইকুৱেশ্যন, আমি শ্বৰ্টেন কৰিব লাগে, আমি দীঘল দীঘলীয়া কথা কাৰ ক'ব মন আছে, মই ছুটি ছুটিকে কৈ দিম ন, হয় নাই? তো মই তোমাক যদি চাপ'জ একেবাৰে যদি ক'ব লাগে যে ধৰা তোমাৰ নামটো, ধৰা চাপ'জ ইয়াতে আমাৰ কোন কোন আছে, ইয়াতে ধৰা ৰাজীৱ আছে, মই যদি কওঁ ৰাজীৱ ইমান দূৰত কিয় আছা, তুমি অলপ মোৰ কাষলৈকে আহাচোন, এনেকে কম নে, ঐ ৰাজীৱ কাষলৈ আহ, বা ঐ ৰাজীৱ ইয়ালে আহ, তাৰপিছত ছুটি কি কৰিম, ঐ ৰাজীৱ আহ, তো এনেকুৱা ধৰণৰ কথা, বুজিছা নাই? আমি শ্বৰ্ট কৰিব লাগে বস্তুবোৰ, তো সেইকাৰণে আমি কেমিকেল ইকুৱেশ্যন ইউজ কৰিছো, ৰাজীৱ আম ভেৰি চৰি আই ইউজ দ্য নেম, বাট দেন বুজি পাইছে আৰু, ঠিক আছে। তো নাও ইন অৰ্ডাৰ টু শ্বৰ্টেন দিছ থিং উইথ ৱাট উই আৰ ডুইং ইজ দেট উই আৰ ইউজিং কেমিকেল ইকুৱেশ্যনছ, গম পাইছা নে? নাও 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 এতিয়া ইটছ অ'কে, অ'কে, গ্ৰেট গ্ৰেট গ্ৰেট। তো এতিয়া কেমিকেল ইকুৱেশ্যন এটাত কি আহে, এটা নেক্সট ইম্পৰ্টেণ্ট পাৰ্ট, আমি প্ৰথমতে গম পালোঁ কেমিকেল ইকুৱেশ্যন কি হয়, কেমিকেল ইকুৱেশ্যন এটা চিম্বলিক ৰিপ্ৰেজেণ্টেশ্যন হয়, চিম্বলিক ৰিপ্ৰেজেণ্টেশ্যন অফ আ কেমিকেল ৰিয়েকশ্যন। নাও ৱাই ডু উই নিড দেট, ইন অৰ্ডাৰ টু শ্বৰ্টেন ৱাট এভাৰ উই ৱান্ট টু চে ৰিগাৰ্ডিং আ কেমিকেল ৰিয়েকশ্যন, অ'কে? নাও ৱাট ইজ দ্য নেক্সট পইণ্ট, নেক্সট পইণ্ট ইজ কেমিকেল ৰিয়েকশ্যনছ আৰ অফ টু টাইপ, কেমিকেল ইকুৱেশ্যনছ আৰ অফ টু টাইপছ, ঠিক আছে। ৱাট আৰ দ'জ টু টাইপছ, one of them is called a balanced chemical equation, one of them is called an unbalanced chemical equation. Balanced or unbalanced mane ki, let's understand that now. So what happens is that there is a law, okay, that law is called the law of conservation of mass. Law of conservation of mass states that mass can neither be created nor destroyed, thik ache, jete eta bosu mon rakhibo, this is a special tip, whenever there is a conservation law of mass, law of conservation of energy, law of conservation of momentum, law of conservation of anything, the law will always state the same thing, that xyz can neither be created nor destroyed, theek ache, mass can neither be created nor destroyed, energy can neither be created nor destroyed, momentum can neither be created nor destroyed. So yet ami ki paiso law of conservation of mass, so according to this mass can neither be created nor destroyed. It a chemical reaction that yar meaning ki ho jaye, chemical reaction that it means a very simple thing, it means that the total mass of the substances before the reaction should be equal to the total mass of the substances after the reaction, gam paisane, total mass of the reactants before the reaction, that is reactants are into total mass ase, thik ache, reactants are into total mass ase aru products into total mass ase, hitu khoda ekai hobo lage, gam paisane? Ya total mass ami kor pura gam pam, total number of atoms pura gam pam, mass ki he dibo, ifale ki ase, reactant side ki ase, atoms ase, product ফালে কি আছে, এটমছ আছে, তো মই যদি তার মাস একে কৰিব লাগে, মই তার এটমটো একে কৰিব লাগিব, বুজি পাইছা নে? তার মানে কি, হোৱাট উইল দিছ ষ্টেটমেণ্ট গিভ মি, দিছ ষ্টেটমেণ্ট উইল গিভ মি আ ভেৰি ভেৰি ইম্পৰ্টেণ্ট থিং, এণ্ড দেট থিং ইজ দেট দিছ ইজ দ্য লাইন, ৰাইট, দেট ইকুৱেল নাম্বাৰ অফ এটমছ, ঠিক আছে, ইকুৱেল নাম্বাৰ অফ এটমছ অন ইচ এলিমেণ্ট শুড বি, চৰি, আই মিন টু চে দেট দেৰ শুড বি এন ইকুৱেল নাম্বাৰ অফ এটমছ অন ইচ এলিমেণ্ট অন বোথ চাইডছ, বুজি পাইছা নে? আকৌ এবাৰ মই মাৰ্ক কৰি দিছোঁ চাবা ইয়াতে, এইটো ইম্পৰ্টেণ্ট নহয়, মই ইয়াৰ ৰেডটো বিচাৰো, পাইছো মই ৰেড স্কোৱাৰ, এইটো দেখিছানে, ইকুৱেল নাম্বাৰ অফ এটমছ অফ ইচ এলিমেণ্ট অন বোথ চাইডছ, তাৰমানে কি, এইফালে যদি আইৰণ আছে, এইফালে যদি আইৰণ আছে, দুই চাইডৰ আইৰণৰ নাম্বাৰটো একে হ'ব লাগিব, ইফালে যদি দহটা আইৰণ আছে, এইফালে দহটা আইৰণ হ'ব লাগিব, এইফালে যদি তিনিটা হাইড্ৰজেন আছে, এইটো ফালেও তিনিটা হাইড্ৰজেন, বোথ চাইড মানে কি, লেফ্ট হেণ্ড চাইড, ৰাইট হেণ্ড চাইড, ৰিয়েক্টেণ্ট চাইড, প্ৰডাক্ট চাইড, তো ৰিয়েক্টেণ্টৰ ফালে যদি চাৰিটা হাইড্ৰজেন আছে, এইফালে চাৰিটা হাইড্ৰজেন হ'ব লাগিব, ইফালে যদি পাঁচটা কাৰ্বন আছে, এইফালে পাঁচটা কাৰ্বন হ'ব লাগিব, ইফালে দহটা আইৰণ আছে, ইফালে দহটা আইৰণ হ'ব লাগিব, ইফালে ধৰা এশটা মেগনেচিয়াম আছে, ইফালে এশ, হাণ্ড্ৰেড হাণ্ড্ৰেড, টেন টেন, ফাইভ ফাইভ, টু টু, হোৱাটছ এভাৰ,
So the total number of any particular atom, you said the total number of any particular should be the same. The total number should be same on the reactant side as well as the product side. So main funda amar hetu hoy. Thik ache. Now let us consider an example here. Thik ache. So balance chemical equation ka koy jetia ei total number to ekai hobo taka ami balance boli kom. Jetia number to ekai na hobo taka ami kom unbalance boli. So balance equation ta ami sai lo. Thik ache. Eta eitu swa. What is this? This is a chemical equation. That's why ki ache. Zinc ache. H2SO4. Zinc reacts with sulfuric acid to give me zinc sulfate and hydrogen. So yeah, the first come I am mean, balancing. So swap. Balancing requires practice. In a conhoja moya to make it a pohilo to make a balancing party. Yes, tomorrow moya to me salutary reaction discuss current. But chemical reactions tomorrow kitab a whole porous. তোমালকে ইচ এন্ড এভরি রিয়াকশন ব্যালেন্স করিব ট্রাই করিব তেতা লাগে কি হব প্র্যাকটিস করি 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 এক্সামত কি হব ইজিলি এনেকে এক্সামত তোমালকে এনেকে সলভ করি দিব আৰু এটা বস্তু মন ৰাখিবা যে কেমিকেল ৰিয়াকশনছৰ পৰা তোমাৰ 5 মাৰ্কৰ কোৱেশ্চন আহে গম পাইছানে কেমিকেল ৰিয়াকশনছৰ যে ব্যালেন্সিং যে কৰিব লাগে তাৰ পৰা 5 মাৰ্কৰ কোৱেশ্চন আহি যায় সো দিছ ইজ ভেৰি ইম্পৰটেন্ট ওকে সো দা 5 মাৰ্ক কোৱেশ্চনছ ইন এ কোৱেশ্চন পেপাৰছ দ্যাট কামছ ফ্ৰম কেমিকেল ব্যালেন্সিং কেমিকেল ৰিয়াকশন সো ইউ মাষ্ট আণ্ডাৰষ্টেণ্ড দিছ সো উই আৰ উইল ডিসকাছ 4 ৰিয়াকশনছ হিয়াৰ বাট What I want you to do is you need to discuss each and every reaction. You need to try and balance that, whatever that is present in your NCERT textbook. Okay. And if you want to know more about balancing chemical equations, if you want to know in details, if you want to play with more tables, if you want to learn more chemical reactions, then the solution is the EDWEED subscription. Buy our subscription plan. Very simple. And to get our subscription plan, call at 94779-94779. Call, tell my name. Just phone kori pelai kua je Dhruva sir class kori pelai ami subscription to lobo bisarisu and then bang you've got EDWEED with you. This one, let's move on. EDWEED reaction swa. EDWEED reaction ase ki zinc ase sulfuric acid ase zinc sulfate ase hydrogen ase. To zinc yat kita ase. Etu swa. This is my left hand side. Ha na. This is my left hand side. Etu dekhisa na. This is my left hand side. Left hand side. Correct. Left hand side mane hol mor reactants. To yat zinc kita ase. To prothomote ami table khon banam. টেবল খন বনাই এলিমেন্ট কেটা লিখিম এলিমেন্ট কি কি আছে মোৰ জিঙ্ক আছে হাইড্ৰোজেন আছে সালফাৰ আছে অক্সিজেন আছে হয়নে এতিয়া ৰিয়েক্টেন্ট ছাইডত জিঙ্ক কেটা আছে এক ইফালে হাইড্ৰোজেন কেটা দুটা সালফাৰ কেটা এটা অক্সিজেন কেটা আছে চাৰিটা ৰাইট এতিয়া আমি চাওঁ প্ৰডাক্ট ছাইডটো প্ৰডাক্ট ছাইডটো এটা কেনেকুৱা হ'ব প্ৰডাক্ট ছাইডত তোমাৰ আমি চাম প্ৰডাক্টটো যদি আছে দিছ ইজ দ্য প্ৰডাক্ট ছাইড প্ৰডাক্ট ছাইডত আমি কেলকুলেট কৰি চাওঁচোন প্ৰডাক্ট ছাইডত জিঙ্ক কেটা আছে এটা আছে হয় নহয় প্ৰডাক্ট ছাইডতো জিঙ্ক আছে এটা হাইড্ৰোজেন কেটা আছে হাইড্ৰোজেন আছে দুটা সালফাৰ আছে এটা অক্সিজেন আছে চাৰিটা তো তোমালোকে যদি চোৱা এক দুই এক চাৰি তো বেচিকেলি দিছ ইজ ইকুৱেল দিছ ইজ ইকুৱেল দিছ ইজ ইকুৱেল আৰু দিছ ইজ অলছ' ইকুৱেল তো চোৱা লেফ্ট হেণ্ড ছাইড ইকুৱেল টু ৰাইট হেণ্ড ছাইড মানে কি আমি পাইছোঁ যে ৰিয়েক্টেণ্ট ছাইড এই যোনটো ৰিয়েক্টেণ্ট ছাইডটো আছে আৰু যোনটো এই প্ৰডাক্ট ছাইডটো আছে বোথ দি ছাইডছ আৰ ইকুৱেল দ্য নাম্বাৰছ আৰ ইকুৱেল তো এই যোনটো লাইনটো যে আছিলে এই দিছ দিছ পাৰ্টিকুলাৰ লাইন দে দ্য ইকুৱেল নাম্বাৰ অফ এটমছ অন ইচ ছাইড অফ ইকুৱেল নাম্বাৰ অফ এটমছ অফ ইচ এলিমেণ্ট অন বোথ ছাইডছ মানে দুইটা ছাইডত এলিমেণ্টছবোৰৰ যোনটো এটম আছে তাৰ নাম্বাৰটো ইকুৱেল হ'ব লাগে দেট ইজ ছেটিছফাইড তো ইকুৱেল ইকুৱেল হৈছে দেখিছানে ওৱান ওৱান টু টু ওৱান ওৱান ফ'ৰ ফ'ৰ ইজ পাৰফেক্ট আৰু যেতিয়া এনেকুৱা এটা চিটুৱেশ্যন পাবা কেমিকেল ৰিয়েকশ্যন এটা পাবা তাত দেন কেমিকেল ৰিয়েকশ্যনখন পোৱাৰ লগে লগে তোমালোকে এখন টেবুল বনাব লাগিব টেবুলখন দেখাত কেনেকুৱা হ'ব টেবুলখন দেখাত এনেকুৱা ইয়াত যোনখন আছে কাৰেক্ট দিছ কাইণ্ড অফ টেবুল ইউ নিড টু মেক দিছ টেবুল টেবুলখনত তোমালোকে প্ৰথমতে এলিমেণ্টবোৰ লিখিবা হয়নে নহয় এলিমেণ্ট কি কি আছে তো এলিমেণ্টবোৰ তোমালোকে এনেকৈ লিখি দিবা চাৰিটা আছে যদি চাৰিটা তিনিটা আছে যদি তিনিটা পাঁচটা আছে যদি পাঁচটা ছটা আছে যদি ছটা এণ্ড দেন ইউ নিড টু কাউণ্ট দ্য নম্বৰ অফ এটমছ অন দ্য ৰিয়েক্টেণ্ট ছাইড কাউণ্ট দ্য নম্বৰ অফ এটমছ অন দ্য প্ৰডাক্ট ছাইড এণ্ড দেন চিম্পলি চি দেট ইফ দিছ নম্বৰ আৰ ইকুৱেল এইটো ক্ষেত্ৰত কি হৈছে ওৱান ইকুৱেলছ ওৱান টু ইকুৱেলছ টু থ্ৰী ওৱান ইকুৱেলছ ওৱান ফ'ৰ ইকুৱেলছ ফ'ৰ চ' বোথ দিছ ছাইডছ লেফ্ট হেণ্ড ছাইড এণ্ড ৰাইট হেণ্ড ছাইড দুইটা ক্ষেত্ৰত কি হৈছে লেফ্ট হেণ্ড ছাইড আৰু ৰাইট হেণ্ড এইটো আৰু এইটো গোটেইকেইটাই ইকুৱেল শ্ব' কৰিছে ইকুৱেল শ্ব' কৰা মানে কি ডেট মিনছ দিছ ইজ আ বেলেঞ্চ কেমিকেল ইকুৱেশ্যন ৰাইট তাৰমানে এইটো কি হয় দিছ ইজ আ বেলেঞ্চ কেমিকেল ইকুৱেশ্যন তো এইবোৰ কি হৈছে দিছ ইজ বেলেঞ্চ কেমিকেল ইকুৱেশ্যন গম পাইছানে চ' দিছ ইজ আ বেলেঞ্চ কেমিকেল ইকুৱেশ্যন এতিয়া আমি আণ্ডাৰষ্টেণ্ড কৰোঁ যে আনবেলেঞ্চ ইকুৱেশ্যন এটা কাক কয় তো এইটো চোৱা এতিয়া আমি আহোঁ এইটো ৰিয়েকশ্যন ঠিক আছে What is this reaction? এই ৰিয়েকশ্যনটো হৈছে কি আইৰণ আছে পানী আছে এফি থ্ৰী অ' ফ'ৰ হৈছে আৰু এইচ টু হৈছে ঠিক আছে আইৰণ আছে ৱাটাৰ আছে এফি থ্ৰী অ' ফ'ৰ আছে আৰু এইচ টু আছে হয় নহয় তো আইৰণ ৱাটাৰ এফি থ্ৰী অ' ফ'ৰ এইচ টু তো আকৌ আমি কি কৰিম আমি এখন টেবুল বনাম
আমি টেবুলখন বনাম, ইয়াতে এলিমেণ্ট লিখিম, এলএইচএছ লিখিম, আরএইচএছ লিখিম, হয় নহয়? এই গোটেইখিনি লিখি পেলাই আমি কি করিম, আমি আকৌ ইয়াত চাম যে ইয়াত এলিমেণ্ট কি কি আছে, আইরন আছে, হয় নহয়? এলিমেণ্ট কি কি আছে, ইয়াত আছে আইরন, তো ইয়াত আছে হাইড্রোজেন, ইয়াত আছে অক্সিজেন, তো আইরন আছে, হাইড্রোজেন আছে, অক্সিজেন আছে, হয় না? এতিয়া চাওঁ আমি লেফট হেণ্ড সাইডত কি আছে, লেফট হেণ্ড সাইডত চোৱা তুমি, লেফট হেণ্ড সাইডত আইরন আছে কেইটা, লেফট হেণ্ড সাইডত যদি চোৱা তেনেহলে লেফট হেণ্ড সাইডত আইরন আছে এটা, এইটো। হাইড্রোজেন কেইটা আছে, হাইড্রোজেন আছে দুটা, তো ইয়াত মই টু লিখি দিলো। অক্সিজেন আছে এটা, তো অক্সিজেন ওয়ান লিখি দিলো, হয় না? অক্সিজেন মই লিখি দিলো ওয়ান। এতিয়া এইটো সাইডে চোৱা, তোমালোকে রাইট হ্যান্ড সাইডে চোৱা, আইরন কেইটা আছে, আইরন আছে তিনটা, তো দিস ইজ থ্রি আইরন, ইয়াত আছে চারিটা, হয় না? অক্সিজেন কেইটা আছে চারিটা, দিস ইজ ফোর, হাইড্রোজেন কেইটা আছে দুটা, দিস ইজ টু, তো ইয়াত চোৱা দিস ইজ নট ইকুয়াল, এইটো ইকুয়াল হোৱা নাই, এইটো বাৰু ইকুয়াল আছে, এইটো ইকুয়াল হোৱা নাই, তো এতিয়া মই কি কৰিম, মোৰতো ইয়াত ইকুয়াল হোৱা নাই। So whenever this kind of a situation occurs, that the number of elements on the LHS, that is on the reactant side, and on the RHS, that is on the product side, whenever the number of atoms of elements are not equal, such kind of a chemical equation is known as an unbalanced chemical equation. This is known as an unbalanced chemical equation. So jetiya eta chemical equation unbalanced hobo, our task is to balance it. Gombachane? So now we're going to try to balance this chemical equation. Gombachane? This is an unbalanced. বুঝি পাইছা? ইয়াতে কি হৈছে, ইয়াত তোমাৰ কেমিকেল ইকুৱেশ্যনখন বেলেন্স হোৱা নাই, তো যেতিয়া তোমাৰ কেমিকেল ইকুৱেশ্যন বেলেন্স নহ'ব, তাক আমি কি কৰিম, বেলেন্স কৰিব ট্ৰাই কৰিম, ঠিক আছে? এতিয়া বেলেন্সিং প্ৰচেছটো বহুত ইজি, ঠিক আছে? বেলেন্সিং প্ৰচেছটো বহুতেই ইজি, কেনেকে হ'ব চোৱা, এইটো আমাৰ ৰিয়েকশ্যন আছিলে, ঠিক আছে? চবেই এটেনটিভ হ'বা দেই, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। তো ইয়াত কি আছে, এইটো মোৰ ৰিয়েকশ্যন আছে, হয় নহয়? তো ফাৰ্ষ্ট ষ্টেপ আমি কৰিম যে ইয়াত হায়েষ্ট নম্বৰ অফ এটমছ কি আছে গুণিম। তো তোমালোকে চোৱা, হায়েষ্ট নম্বৰ অফ এটমছ কি আছে, অক্সিজেন আছে এটা, ইয়াত অক্সিজেন আছে, অ'কে ৰব, আমাৰ পেনটো লৈ লওঁ, অ'কে, ইয়াত চোৱা অক্সিজেন আছে এটা, ইয়াত অক্সিজেন আছে চাৰিটা, তো টোটেল মোৰ কেইটা অক্সিজেন আছে, ইয়াতে মোৰ পাঁচটা অক্সিজেন আছে, হয় নহয়? মোৰ ফাইভ নম্বৰ অফ অক্সিজেন এটমছ, হয় নহয়? পাঁচটা অক্সিজেন আছে। হাইড্ৰজেন কি আছে, হাইড্ৰজেন আছে ইয়াত দুটা আছে, ইয়াতো আছে দুটাটো, হাইড্ৰজেন আছে চাৰিটা, হয় নহয়? তো মই যদি ইয়াত অক্সিজেন গণো, মোৰ অক্সিজেন আছে পাঁচটা, হাইড্ৰজেন যদি গণো, হাইড্ৰজেন আছে মোৰ টোটেল চাৰিটা, আইৰণ তোমাৰ কেইটা আছে, আইৰণো আছে চাৰিটা, তো মই যদি আইৰণ গুণো, আইৰণো আছে চাৰিটা, তো হায়েষ্ট নাম্বাৰ কি আছে, হায়েষ্ট নাম্বাৰ আছে মোৰ ইয়াতে অক্সিজেন, গম পাইছানে মই কি কৈছো, মোৰ হায়েষ্ট নাম্বাৰ কি আছে, হায়েষ্ট নাম্বাৰ আছে অক্সিজেন, তো প্ৰথমতে মোৰ যোনটো এটম হায়েষ্ট নাম্বাৰ আছে মই তাক বেলেঞ্চ কৰিম, ইয়াত চোৱা বেলেঞ্চ দ্য এটম হায়েষ্ট ইন নাম্বাৰ, তো ফাৰ্ষ্টলি হায়েষ্ট ইন নাম্বাৰ এটম আমাৰ কি, অক্সিজেন, তো প্ৰথমতে আমি ইয়াত অক্সিজেনক বেলেঞ্চ কৰি লওঁ, ঠিক আছে? হাউ ডু আই বেলেঞ্চ অক্সিজেন, হাউ ডু আই বেলেঞ্চ অক্সিজেন, দেট ইজ দ্য কুৱেশ্যন ৰাইট হিয়াৰ। তো ইয়াত চোৱা তোমালোকে, এইখন টেবুলখন আকৌ তোমালোকে বনাবা ন, এই চোৱা অক্সিজেন লাগে আমাক, চ' ইয়াত কি হৈছে চোৱা, ইয়াৰে কি হৈছে, ইয়াত তোমালোকে কি কৰিবা এতিয়া, ইয়াত চোৱা প্ৰডাক্ট ছাইডৰ অক্সিজেন চাৰিটা, কিন্তু ৰিয়েক্টেণ্ট ছাইডৰ অক্সিজেন এটা, তো ইয়াক যদি মই ইনটু ফ'ৰ কৰি দিওঁ কি হ'ব, বেলেঞ্চ হৈ যাবনে? ওৱান ইনটু ফ'ৰ কৰিলে মই ফ'ৰ পাম, তো তেতিয়া অক্সিজেন ফ'ৰ হৈ যাব, কিন্তু ইয়াত এটা প্ৰব্লেম সোমাই আছে, প্ৰব্লেম কি, এই ৰিয়েকশ্যনটোত তুমি যদি চোৱা, এই ৰিয়েকশ্যনটোত কি হৈছে, ইয়াত অক্সিজেন অকলে নাই, অ' হিচাপে নাই, তুমি যদি চোৱা ইয়াতে লেফট হেণ্ড চাইড, মই কি কৰিছিলোঁ, মই কৰিছিলোঁ কি, মই লেফট হেণ্ড চাইডতহে অক্সিজেন লগাইছোঁ চোৱা, ইয়াতে মই লেফট হেণ্ড চাইডত কৰিছিলোঁ, হয় নহয়? অকণমান সৰু কৰিছোঁ দেই, অ'কে, ইয়াত চোৱা মই ইয়াতে লেফট হেণ্ড চাইডতহে লগাইছিলোঁ, হয় নহয়? এই লেফট হেণ্ড চাইডত মই লগাইছোঁ, তো লেফট হেণ্ড চাইডত কি আছে, লেফট হেণ্ড চাইডত অক্সিজেনটো এনেকৈ নাই নহয়, অক্সিজেনটো আছে ৱাটাৰ হিচাপে, হয় নহয়? এটা কম্পাউণ্ড হৈ আছে, হয় নহয়? এটা কম্পাউণ্ড হৈ আছে, ৱাটাৰ হৈ আছে, তো ৱাটাৰ যেতিয়া হৈ আছে ন, মই ইয়াত কি কৰিব লাগিব, মই ইয়াত এইচ টু অ' টোৰ, মই গোটেই এইচ টু অ'ৰ আগত মই ফ'ৰ লগাব লাগিব, গোটেই এইচ টু অ'ৰ আগত আই নিড টু মাল্টিপ্লাই দ্য এণ্টায়াৰ ৱাটাৰ মলিকিউল উইথ ফ'ৰ, অলৰাইট? আই কেনট মেক ইট এজ এইচ টু ফ'ৰ অ', বিকজ এইচ টু ফ'ৰ অ' ইজ নট ৱাটাৰ, গম পাইছানে? দিছ ইজ ৱাটাৰ, দ্য ৰিয়েকশ্যন ছেজ দেট আইৰণ ৰিয়েক্টছ উইথ ৱাটাৰ, তো আইৰণে যেতিয়া ৱাটাৰৰ লগত ৰিয়েক্ট কৰিব, তো ইয়াতে মই গোটেই ৱাটাৰৰ লগত মই ফ'ৰ মাল্টিপ্লাই কৰিম, মই এই অক্সিজেনটোক অকল এইচ টু অ' ফ'ৰ কৰি দিব নোৱাৰোঁ, গম পাইছানে কি কৈছোঁ, মই এই এইচ টু অ'টোক, এইচ টু অ'ত যদি মই চাৰিটা অক্সিজেন মোক লাগে, মই গোটেইটোক ফ'ৰ দি মাল্টিপ্লাই কৰিম, গম পাইছানে? মই গোটেইটোক ফ'ৰ দি মাল্টিপ্লাই কৰিব লাগে, মই ইয়াত যদি এইটো নকৰি পেলাই, মই যদি ইয়াত যদি তোমাৰ এনেকুৱা কৰি দিওঁ যে এইচ টু অ' ফ'ৰ যদি কৰি দিওঁ, এইচ টু অ' ফ'ৰ যদি কৰোঁ, তেতিয়া কি হ'ব, এইচ টু অ' ফ'ৰ যদি কৰোঁ, দিছ ইজ নট ৱাটাৰ, মোক কিন্তু লাগে কি, ৱাটাৰ লাগে ন, গম পাইছানে? তো সেইকাৰণে আমি যেতিয়া মাল্টিপ্লিকেশ্যন যেতিয়া কৰিম, মেন এভাৰ উই ট্ৰাই টু মাল্টিপ্লাই ইন অৰ্ডাৰ টু বেলেঞ্চ এ কেমিকেল ইকুৱেশ্যন, উই নিড টু পাৰফৰ্ম দিছ মাল্টিপ্লিকেশ্যন উইথ দ্য এণ্টায়াৰ মলিকিউল এণ্ড নট জাষ্ট অনলি দ্য এটম, গম পাইছানে? নট জাষ্ট অনলি দ্য এটম, আমি গোটেই মলিকিউলটোৰ লগত আমি কৰি দিব লাগিব, তো সেইকাৰণে আমি কি কৰিম, আমি কৰিম কি, ফ'ৰ ইনটু এইচ টু কৰিম,
আমি কি করিছো 4 ইনটু h2 এতিয়া এই যেটা 4 ইনটু h2 করিম এটো কি করিছো আমি এটা কি হব মই যেটা 4 ইনটু h2 করিব সাম এটা মোর কি হব এই ফালে মোর সারিটা অক্সিজেন হৈ যাব তলত ছোৱা টেবুলখনত ছোৱা সারিটা অক্সিজেন হৈ যাব আর এই ফালে আনাতে মই কি করিছো এই তোমা মিলাই দিব কিন্তু 4 ইনটু h2 কৰাৰ লগে লগে মোর ইজ 4 টু দিস 4 উইল গেট মাল্টিপ্লাইড উইথ হাইড্রোজেন এজ ওয়েল হয় না বিকজ দিস এন্টায়ার ওয়াটার ইজ মাল্টিপ্লাইড উইথ 4 তো This 4 not only gets multiplied with oxygen, but this 4 also get also gets multiplied with hydrogen. So as soon as this 4 gets multiplied with hydrogen, the number of hydrogen atoms increases. This number of hydrogen atoms increases. One question is the number of hydrogen atoms also increases. So hydrogen atom increase what is the 4 into 2, 8 is about. Tamane 8 is a 4 koilu, logalo ki away 2 into 4 is about. So yat ki goal 2 into 4 kologalama to 8 goal. Itamu hydrogen at ki ego comigo. কত কমি গল রাইট হ্যান্ড সাইডত তো রাইট হ্যান্ড সাইডত মোৰ যেতিয়া হাইড্রোজেন যেতিয়া কমি গৈছে তো মই নেক্সট ইয়াক মিলাম কেনেকে মিলাম ইয়াক আকৌ মই 2 ইনটু 4 কৰি দিওঁ তেতিয়া হলে 8 হৈ যাব তো ইয়াক যদি মই 2 ইনটু 4 কৰো মই কি কৰিম মই 8 হৈ আছে 8 হৈ আছে ইয়াক মই 4 এ মাল্টিপ্লাই কৰি দিম এই হাইড্রোজেনটোক মই 4 এ মাল্টিপ্লাই কৰি দিম রাইট আই এম গোনা মাল্টিপ্লাই দিস হাইড্রোজেন উইথ 4 তো হোৱাট উইল হ্যাপেন রাইট নাও দিস ইজ 4 ইনটু h2 4 ইনটু h2o তো আলটিমেটলি কি হৈছে এটা সোয়া যাতে অক্সিজেন মোৰ ব্যালেন্স হাইড্রোজেন মোৰ ব্যালেন্স গল অক্সিজেন গল মোৰ ব্যালেন্স হাইড্রোজেন হল মোৰ ব্যালেন্স ফাইনালি মোৰ বাকী কি থাকিল মোৰ বাকী অকল আইৰণ আছে আইৰণ ইজ ভেৰি চিম্পল আইৰণ চোৱা লেফ্ট ৰাইট হেণ্ড চাইডত 3 আছে তো লেফ্ট হেণ্ড চাইডত 1 যদি আছে মই যদি এই 1 টোক যদি মই 1 ইনটু 3 কৰি দিওঁ তেনেহলে আই গেট দিছ ইজ 3 তাৰমানে কি লেফ্ট হেণ্ড চাইড নহয় জানো এইটো এই কেলকুলেশ্যনটো মই ক'ত কৰিছো মই লেফ্ট হেণ্ড চাইডত কৰিছো ৰাইট তো লেফ্ট হেণ্ড চাইডত কৰাৰ লগে লগে দিছ লেফ্ট হেণ্ড চাইড এই আইৰণটো যে আছে এই আইৰণটো ইনটু 3 কৰি দিম দিছ ইজ দ্য কেলকুলেশ্যন তো এইটো 3 কৰি দিয়াৰ লগে লগে অটোমেটিকেলি আইৰণ আৰু আইৰণ ব্যালেন্স হৈ যাব গম পাইছা এতিয়া এই H2O ৰ ক্ষেত্ৰত গোটেই ৱাটাৰ মলিকিউল হিচাপে আছিলে তো অক্সিজেন ব্যালেন্স কৰোতে মই 4 ইনটু 1 কৰি পেলাই 4 ইনটু H2O কৰিব লগা হৈছিলে হয়নে কিন্তু এইটো ক্ষেত্ৰত কি হৈছে এইটো ক্ষেত্ৰত ডাইৰেক্ট Fe আছে নহয় তো মই এখন ডাইৰেক্টলি ইয়াত 3 ইনটু Fe কৰি দিব পাৰো গম পাইছানে তো সেইটো কৰাৰ লগে লগে মই ফাইনেলি কি হৈ যাব এই ইকুৱেশ্যনটো এতিয়া চোৱা এতিয়া ইয়াত চোৱা 3 3 ইয়াত কি আছে 8 8 ইয়াত কি আছে 4 4 so this is a balance equation so eta equation to ki hoy gol balance hoy gol gomachane aro balance or pisor eto finally dekhat kene ko hobo eto dekhat hobo ene ko jeta finally this will get balance then this equation will look like this plus 4 h2o thik ase 3 fe kyo ami step 3 balance korilu ha na 3 fe kyo hobo ami step 3 balance korilu 4 h2o ami step 1 ot balance korilu then fe3o4 ami ko balance korane আৰু 4H2 কি হ'ব আমি স্টেপ 2 ত ব্যালেন্স কৰিলো বুজি পাইছানে তো এই প্ৰচেছটো গম পাইছা যে ব্যালেন্সিং অফ কেমিকেল ৰিয়েকচন ইজ ভেৰি ইজি ঠিক আছে জাস্ট ইউ ৰিকুৱায়াৰ আ লিটল বিট অফ পেচিয়েন্স ইউ ৰিকুৱায়াৰ আ লটস এণ্ড লটস অফ প্ৰেক্টিছ অকে তাৰপৰা কুইক ৰিভিজন যদি মই তোমাক দিব যাওঁ দেন হোৱাট ইজ দিছ হোৱাট ইজ হোৱাট হেভ ইউ গট দিছ ইজ আ আনবেলেন্স ৰিয়েকচন কিয় আনবেলেন্স বিকজ ইউ চি দ্য নাম্বাৰ্ছ আৰ নট ইকুৱেল 1 3 2 2 দিছ ইজ ইকুৱেল 1 4 দিছ ইজ নট ইকুৱেল তো আৰু টাস্ক ইজ টু ব্যালেন্স ফাৰ্ষ্ট ষ্টেপ ইজ Find the atom which is highest in number. Find the atom which is highest in number. What is highest in number? Oxygen. Why not? Oxygen. So in order to balance oxygen, what do we need to do? In order to balance oxygen, so oxygen 4 here, LHS or komi ase, reactant or. So yate tumi simply multiplied by 4. Very simple. 4 kora lagela tumi yate gute water to 4 AD multiply koribo lagibo. Why not? Karon tumi oxygen to water hisabe ase. Oxygen okole nai. So tumi H2O4 koribo nuara karon tita water formula na hobo hetu. অকল অক্সিজেন নাই গতিকে ইনটু ফোর ডাইরেক্ট 4 ইনটু ও কৰি দিব নোৱাৰা তো তুমি 4 ইনটু H2O কৰিব লাগিব তো এজ সুন এজ ইউ ডু দিছ অটোমেটিকলি হাইড্রোজেনৰ নাম্বাৰ বাঢ়ি যাব কাৰণ এই 4 টো হাইড্রোজেন লগত লাগি আছে এসোসিয়েটেড তো এতিয়া হাইড্রোজেন কি হৈ যাব হাইড্রোজেনৰ ইনটু 4 হৈ যাব লাগে হাইড্রোজেন হৈ যাব 8 তো ইয়াত হাইড্রোজেন 8 হোৱাৰ লগে লগে মই ৰাইট হ্যান্ড সাইড মানে প্ৰডাক্ট সাইডত 2 ইনটু 4 কৰি দিব লাগিব তেতিয়া হ'ব 8 হয় না তো মই ইয়াকো 4 এডি মাল্টিপ্লাই কৰি দিব লাগিব কৰেক্ট তো এটো ব্যালেন্স হল এটো ব্যালেন্স হল ফাইনেলি মোক চোৱা আইৰণ ৰাইট হেণ্ডত 3টা আছে লেফ্ট হেণ্ডত কি আছে ইয়াতো মই 3 যদি ইনটু কৰি দিওঁ তেনেহলে মই 3 পাই যাম হয় না তো এইটো কৰিবৰ কাৰণে মই কি কৰিম মই ৰাইট হেণ্ড মানে ৰিয়েক্টেন্ট চাইডত 3 ইনটু Fe কৰি দিম কৰি দিয়াৰ লগে লগে মোৰ কি হ'ব মই ফাইনেলি এটা 3 3 8 8 4 4 এণ্ড আই গেট আ পারফেক্টলি ব্যালেন্স ইকুৱেশ্যন আৰু ফাইনেলি যোনটো মই ব্যালেন্স ইকুৱেশ্যন পাম দ্যাট লুকস সামথিং লাইক দিস কি হ'ব 3 Fe 4 H2O gives Fe2O3 plus 4 H2O So this is basically how you balance a chemical equation. So I have my ichcha koriye, right? I have taken a tough reaction. I have taken a hard reaction on purpose because
ইজি বস্তুৰ পৰা যদি তোমালোকে বুজাই দিওঁ, তোমালোকে পিছত টান ৰিয়েকশ্যন বোৰ কৰিব টান পাবা। এণ্ড দিছ ইজ এ লাইভ ছেশ্যন, এইটো যে আমি ক্লাছ কৰি আছো, তো টুডে ইফ ইউ গাইজ আৰ নট এটেণ্ডিং দিছ দেন ইউ উইল অবভিয়াছলি মিছ দিছ ক্লাছ। তো ইয়াৰে কিছুমান পাৰ্টছ তোমালোকে পাই যাবা বাৰু, বাট দেন ইউ আৰ গন টু মিছ দিছ পাৰ্ট। সেইকাৰণে আই এম টেকিং আ ভেৰি টাফ ৰিয়েকশ্যন চ' দেট বেলেঞ্চিং ইজি ৰিয়েকশ্যনছ বিকাম ইভেন মোৰ ইজিয়াৰ, গম পাইছানে? এণ্ড দেন ইফ ইউ ৱান্ট টু গেট আ ৰেকৰ্ডেড ক্লাছ, তোমালোকে যদি লাইভ ক্লাছৰ ৰেকৰ্ডিংটো যদি বিচাৰিছা, দেন গো ফৰ দ্য ছাবস্ক্ৰিপশ্যন, টেক আৱাৰ ছাবস্ক্ৰিপশ্যন প্লেন। And for the subscription, what do you need? You need 94779-94779. Take up your phone, call Kora 94779-94779 and then tell my name there. Just tell them that Dhruva sir's class and we want to take the subscription. We want to take the subscription according to Dhruva sir and then you'll get the subscription. Join our Advait family and explore an entirely new and innovative way of learning and education. Okay? No, moving on. আমি আৰু আৰু কেইটামান চিম্পল ৰিয়েকশ্যনছ আছে, লেটছ ট্ৰাই দাছ। অ'কে, তো প্ৰথম যোনটো মই ক'লোঁ যে মেগনেচিয়াম ৰিবন এক্সপেৰিমেণ্টটো যে কৈছিলোঁ, তো মেগনেচিয়াম ৰিবন এক্সপেৰিমেণ্টটো একদম ইজি, একদম ইজি। তাৰ ইকুৱেশ্যনটো কেনেকুৱা আছিলে চোৱা, এম জি অ' টু এম জি অ', কামটো একেই হ'ব। প্ৰথমতে তোমালোকে এখন টেবল বনাব লাগিব, এই ধৰণৰ যেনেকুৱা টেবুল এখন বনাব লাগিব, ঠিক আছে? এই টেবুলখন বনাই তোমালোকে কি কৰিবা, ইয়াত আমাৰ এলিমেণ্ট কি কি, আমাৰ এলিমেণ্ট ইয়াতে আছে মেগনেচিয়াম আৰু অক্সিজেন, ভেৰি চিম্পল দেই, মেগনেচিয়াম আৰু অক্সিজেন। তো এতিয়া চোৱা ৰিয়েক্টেণ্টত মেগনেচিয়াম কেইটা আছে, এটা, ইফালে প্ৰডাক্টত কেইটা আছে চোৱা, চৰি ৰিয়েক্টেণ্টত মেগনেচিয়াম কেইটা আছে, এটা, প্ৰডাক্টত কেইটা আছে, এটা, হয়নে নহয়? তো প্ৰব্লেম নাই। ইফালে অক্সিজেন কেইটা আছে, দুটা, আৰু ইফালে কেইটা আছে, এটা। তো দিছ ইজ আনবেলেঞ্চড, দিছ ইজ আনবেলেঞ্চড। তো মই তাৰমানে ইয়াতে বেলেঞ্চিং কৰিব লাগিব। বেলেঞ্চিংটো কেনেকৈ কৰিম, এইটোতো একদম ইজি। ফাৰ্ষ্ট কাম কি আছিলে, আমাৰ যোনটো এটম হায়েষ্ট আছে আমি সেইটো ওলাব লাগে। তো ইয়াতো তুমি চাই লোৱা হায়েষ্ট এটম কোনটো আছে, ইয়াতে অক্সিজেন আছে 2+1=3, হয় নহয়? অক্সিজেন চোৱা 2+ 1+1=2, যিহেতু কম আছে, ইফালে আছে 2, তো মই চিম্পলি ইয়াক 1×2 কৰি দিম, হয় নহয়? ইয়াক 1×2 যদি 2 কৰো, মই কি কৰিম, গোটেই মেগনেচিয়াম অক্সাইডক 2 দি মাল্টিপ্লাই কৰি দিম, হয় নহয়? গোটেই মেগনেচিয়াম অক্সাইডটোক মই 2 দি মাল্টিপ্লাই কৰি দিম। তো এইটো কৰাৰ লগে লগে অট'মেটিকেলি মেগনেচিয়ামো বাঢ়ি যাব ন, কাৰণ 2×mg হৈ গৈছে, হয় নহয়? এইটো কি হৈছে, এই যোনটো আমি ইয়াতে ইয়াতে যে পাইছিলোঁ, এইটো 4 কৰাৰ লগে লগে অট'মেটিকেলি কি হৈছিলে, ইয়াত যেতিয়া 4 কৰিছিলোঁ তেতিয়া অট'মেটিকেলি তোমাৰ ক'ত গ'ল, য়েছ, অক্সিজেনক বঢ়োৱাৰ লগে লগে মোৰ হাইড্ৰজেনো বাঢ়ি গৈছিলে, হয় নহয়? নাম্বাৰ অফ হাইড্ৰজেন এটা ইনক্ৰিজেছ। তো চিমিলাৰলি ইয়াত যেতিয়া মই কৰি চাম, ইয়াত কৰাৰ লগে লগে মই একে কথাটোকে হ'ব, ইয়াত যেতিয়া মই কৰিম, ইয়াতো কি হ'ব, এই অক্সিজেনটো বঢ়োৱাৰ ক্ষেত্ৰত মোৰ মেগনেচিয়াম বাঢ়ি যাব। তো এতিয়া মোৰ কি হৈ যাব, মেগনেচিয়াম অট'মেটিকেলি ইনটু 2 হৈ যাব, মেগনেচিয়াম অট'মেটিকেলি ইনটু 2 হৈ যাব, গম পাইছানে? তো 2 মেগনেচিয়াম হৈ যাব। এতিয়া মই কি কৰিম, চ' ইয়াত চোৱা, এতিয়া এইটো কৰাৰ পিছত অক্সিজেন ইজ বেলেঞ্চড, কিন্তু মেগনেচিয়াম ইয়াত 2 আছে, ইয়াত 1, চ' মই কি হ'ব, অ' এটা শ্বৰ্ট মিষ্টেক এটা হৈ গৈছে, ইয়াত যেতিয়া মই মেগনেচিয়াম যেতিয়া 2 কৰিম, মোৰ কি হ'ব, মোৰ প্ৰডাক্ট ছাইডতহে বাঢ়িব দেই, ইয়াতে চোৱা ইনটু 2 হৈ যাব। তো প্ৰডাক্ট ছাইডত বাঢ়িব, প্ৰডাক্ট ছাইডত বঢ়াৰ লগে লগে কি হ'ব, প্ৰডাক্ট ছাইডত বঢ়াৰ লগে লগে এতিয়া চোৱা, অক্সিজেনটো ৰিয়েক্টেণ্ট আৰু প্ৰডাক্টত একেই হৈ আছে, হ'ল? কিন্তু মেগনেচিয়াম কি হৈ গ'ল, মেগনেচিয়ামৰ প্ৰডাক্টৰ ফালে 2 হৈ গ'ল, হয়নে? কিন্তু ৰিয়েক্টেণ্টত কেইটা আছে, এটা আছে। তো মই ইয়াক এতিয়া কি কৰিম, ইয়াক ইনটু 2 কৰি দিম, ইয়াক ইনটু 2 কৰাৰ লগে লগে ইয়াত চোৱা, ইয়াত 2 হৈ যাব, গম পাইছানে? ইয়াক 2 কৰিলে ইয়াক 2 হৈ যাব। এতিয়া চোৱা, ইয়াত যদি মই চাওঁ 2-2 বেলেঞ্চড, ইয়াত যদি চাওঁ 2-2 বেলেঞ্চড, তো মোৰ পাৰফেক্টলি মোৰ বেলেঞ্চ ইকুৱেশ্যন এটা কি হ'ব, 2×mg+O2 গিভছ 2×mg, গম পাইছানে? আকৌ এবাৰ কৈ দিছোঁ, চাই লোৱা, মেগনেচিয়াম 1-1, অক্সিজেন 2-1। তো প্ৰথম আমি হায়েষ্ট নাম্বাৰ অফ এটমছ কি আছে, অক্সিজেন, অক্সিজেন ইয়াত কি আছে, এইফালে প্ৰডাক্ট ছাইডে কমি আছে, তো ইয়াক মই ইনটু 2 কৰিম, ইনটু 2 কৰাৰ লগে লগে মই কি হ'ব, মই মেগনেচিয়াম অক্সাইড, তো মেগনেচিয়াম অক্সাইডটো 2 কৰাৰ লগে লগে এতিয়া মোৰ কি হ'ব, অট'মেটিকেলি মেগনেচিয়ামো বাঢ়ি যাব প্ৰডাক্টত, তো ইয়াতে ইনটু 2 হৈ গ'ল ন, এতিয়া এইফালে 2 হৈ গ'ল, ইফালে কিন্তু 1 হৈ আছে, তাৰমানে মই মেগনেচিয়ামক ৰিয়েক্টেণ্টত বঢ়াব লাগিব। তো ৰিয়েক্টেণ্টত এইটোৱে মেগনেচিয়াম আছে, তো মই ইয়াক এইটো ছাইডে যদি মই ইনটু 2 কৰি দিওঁ, মানে মই যদি ইয়াত 2 কৰি দিওঁ, তেন্তে মই এটা বেলেঞ্চ ইকুৱেশ্যন পাই যাম, হয় নহয়? তো বেলেঞ্চ ইকুৱেশ্যনটো কেনেকুৱা হ'ব, এইটো হ'ব এনেকুৱা, 2×mg+O2 গিভছ 2×mg, হয় নহয়? এতিয়া যদি তুমি চোৱা, মেগনেচিয়াম 2টা 2টা আছে, ৰাইট? তুমি যদি এইটো বেলেঞ্চ যদি কৰি চোৱা, তেনেহ'লে তুমি কি পাবা, তুমি পাবা যে 2×mg 2×mg, তুমি পাবা যে ইয়াতে মেগনেচিয়াম কি আছে, এতিয়া মেগনেচিয়াম আছে 2টা, ইফালেও মেগনেচিয়াম আছে 2টা, ইফালে অক্সিজেন আছে 2টা, ইফালে অক্সিজেন আছে 2টা, দিছ ইজ এ পাৰফেক্টলি বেলেঞ্চ ইকুৱেশ্যন, বুজি পাইছানে? ভেৰি ইজি।
বাৰু আমি আৰু এটা এক্সাম্পল কৰি এলো ন, যিহেতু পঢ়াইছোৱে, যিহেতু ভালকে আমি বুজি পাইছোৱে, তো আমি আৰু এটা জলদি জলদি আমি আৰু এটা ৰিয়েকশ্যন আমি বেলেঞ্চ কৰি চাই লওঁ, ঠিক আছে? ভেৰি কুইক, হাইড্ৰজেন ৰিয়েক্টছ উইথ অক্সিজেন টু গিভ ৱাটাৰ, চিম্পল, H2O2 H2O। আকৌ মই চেম কাম কৰিম, প্ৰথমতে টেবুলখন বনাম, টেবুলখন বনাই এলিমেণ্টছ কেইটা লিখিম, কি কি আছে, অ'কে, ইয়াত মই চাগে কালাৰটো অলপমান চেঞ্জ কৰিলোঁ, ৰব বা ইয়াতে মই কালাৰ কি ইউজ কৰোঁ, দিছ ইজ এ গুড কালাৰ, তো ইয়াতে মই কি কৰিম, এলিমেণ্টটো চাম, আগতে এলিমেণ্ট কি আছে, হাইড্ৰজেন আছে, এলিমেণ্ট অক্সিজেন আছে, হয়নে, বেলেগ কিবা আছে ইয়াত, একেবাৰে নাই, হাইড্ৰজেন আছে, অক্সিজেন আছে। নাও ৱাট আই নিড টু ডু ইজ দেট আই নিড টু কেলকুলেট দ্য নাম্বাৰ অফ হাইড্ৰজেন এটমছ, আই নিড টু কেলকুলেট দ্য নাম্বাৰ অফ অক্সিজেন এটমছ অন বোথ চাইডছ, ৰাইট? তো ইন দ্য ৰিয়েক্টেণ্ট চাইড হাউ মেনি হাইড্ৰজেন আৰ দেয়াৰ, this is one hydrogen, oh sorry, this is, there are two hydrogen atoms, correct, there are two hydrogen atoms, so this is two, there are two oxygen atoms, right, this is two. Now on the product side, product side, there are, what is happening in the product side, there are two hydrogen atoms, this is perfect, but there is only one oxygen atom, shit, this is only, there is only one oxygen atom, correct? Now what is happening, this part is not balanced, this part is not balanced, so now what do I do, what do I do now, balance this equation, correct? I need to balance this equation. How do I balance this? Again, the same technique. How many hydrogen atoms are there? There are four hydrogen atoms, right? 2 plus 2 4 2 plus 1 3. The first attempt is to balance hydrogen, but hydrogen is already balanced. Highest number of atoms are ki ase, hydrogen ase, oxygen nai, kan hydrogen ki ase, duta ase reactant, duta ase product, total hobo 4, aru oxygen ki ase, reactant to duta, product to eta, total hobo 3. Now hydrogen is already balanced, so amar task yate okol oxygen ok balance korim na ki kwa, to product side dot, if on the product side I am trying to balance oxygen, then what I do is that if I multiply 1 into 2 I get 2 oxygen, I get 2 oxygen, to product dot my multiply by 2 korim mane ki moi yate 2 dibo lagibo, hoy na moi yate 2 dibo lagibo, let me choose another thing here, all right, now what I'm doing is I'm multiplying this entire water molecule with 2. What I'm doing is that I'm multiplying the entire water molecule with 2. This water molecule, I'm multiplying it with 2. Okay? I'm multiplying water molecule with 2. Eto jeta moi korim, what naturally happens is 1 into 2. Aru tar pisot, since H2O, this 2 will also multiply hydrogen. So hydrogen ki hoi jabo 2 into 2, 4 hoi jabo. Dekhisene? Yate, hydrogen ki hoi jabo 2 into 2, 4 hoi jabo. So hydrogen will automatically become 2 into 2 equal to 4 on the product side. So it take you all, oxygen is balanced, perfect, 2 2, very good, but hydrogen, what is happening is that on the reactant side there are only 2 hydrogen atoms, on the reactant side there are only 2 hydrogen atoms, on the product side there are 4 hydrogen atoms, correct? So now what do I do is that on the reactant side I multiply this with 2, so this becomes 4. Okay, very simple. So jodi mo reactant side of jodi, if I need to balance hydrogen and I multiply it by 2, ta mane reactant dot ki ase, hydrogen molecule, so this is 2, gomasene, so if you are, now what you do is that, now if you do this you will get, you will get an equation which is like twice H2 plus O2 gives twice H2O, twice H2 plus O2 gives twice H2O, okay, what we are getting here is twice H2 plus O2 gives twice H2O, very simple, twice O2, mon rakhiba etu birat eta simple equation hoy, thik ase, etia, now if I quickly correct this again, ta mane ma last time ki pachilo, after balancing what did we get, we got this entire equation as, we got this as twice H2 plus O2 gives twice H2O, hoina, now try to balance, now try to count the number of atoms, etia so tumara ki hobo, reactant or hydrogen keta ase 2 into 2, this is 4, hoina, aro oxygen keta ase tuta, oxygen is 2, boriya, now on the product side 2 into 2 hydrogen is 4, very good, and now on the product side oxygen is 2 into 1 2, so now you see 4 4, perfect, 2 2, perfect, and again we've got another balance equation, so you see balancing an equation is like very easy, khali ki hobo, khali you guys need to practice a lot, thik ase, yate eta moi pohai asu, moi koi asu, tumaloke kori asa, and because of that you guys are doing very well, hai na, eta tumalokor balancing to bahut easy easy lagise, correct, to balancing to easy easy lagise, very good, no problem, kintu ki hoise, acha hydrogen, hydrogen peroxide formula ki ki mi hoy ki hoy sage, right, hydrogen peroxide hoy H2O2, bujhe paise na, hydrogen peroxide tumar jodi formula lage, hydrogen peroxide hoy H2O2, bujhe paisa, hydrogen peroxide is H2O2, to tumi jeta balancing saba tumar ki hobo, sorry, moving on, now this, in this equation again H2 plus O2 ami jeta balance korim ami ki pam, twice H2 plus O2 gives twice H2O, hoy na,
আৰু তোমালোকে যেতিয়া বেলেঞ্চ কৰি উঠিবা ন, বেলেঞ্চ কৰি উঠাৰ পিছত তোমালোকে কিন্তু এবাৰ ভেৰিফাই কৰিব লাগিব, গম পাইছানে? বেলেঞ্চ কৰি উঠাৰ পিছত তোমালোকে আকৌ এবাৰ কিন্তু ভেৰিফাই কৰিবই লাগিব, দেট ইজ কম্পালচৰি। ভেৰিফাই কেনেকে কৰিবা, তোমালোকে আকৌ কি কৰিবা, প্ৰথমতে তোমালোকে প্লাছ মাইনাছ ইনটু চব কৰি পেলাই বেলেঞ্চ কৰিলা। বেলেঞ্চ কৰি ধৰা মই পালো 2SH2 আৰু মই পাইছো 2SH2। এতিয়া আকৌ এই যে এইটো যে কৰিলা, তোমালোকে চিম্পলি টেবুলখন আকৌ এবাৰ বনাই ল'বা। টেবুলখন এনেকে আকৌ এবাৰ বনাই পেলাই এতিয়া এতিয়া গুণি চোৱা। গুণি পেলাই তোমালোকে কি পাবা, তোমালোকে হাইড্ৰজেন কেইটা আছে 2 2 × 2 4, বঢ়িয়া। এইফালে অক্সিজেন কেইটা আছে, অক্সিজেন আছে 2টা 2টা, ধুনীয়া। এইফালে কি আছে 2 × 2, এইফালেও আছে 4, পাৰফেক্ট। অক্সিজেন কেইটা আছে 2 × 1 2, ৱাও, গম পাইছানে? তোমালোকে কৰি দিয়াৰ লগে লগে তোমালোকে বেলেঞ্চ আকৌ পাই যাবা, ঠিক আছে? ইন কেছ তোমালোক চব বহুত ভাল ষ্টুডেণ্টছ, আই বিলিভ দেট। আৰু যদি এই ক্লাছটো তোমালোকে যদি ধুনীয়াকৈ চাইছা, যদি বুজি পাইছা, তেনেহ'লে তোমালোকে ইউ কেন বেলেঞ্চ এনি ইকুৱেশ্যন, ঠিক আছে? ইন কেছ মই ধৰি ল'লো যে কোনোবাই ভুল কৰি দিলা, তেতিয়া কি হ'ব, তুমি চাপ'জ মই ধৰা ইয়াত 3 দি দিলোঁ, মই ধৰা ইয়াত 2 দি দিলোঁ, ঠিক আছে? এতিয়া এইটো কাৰেক্ট হৈছে নে নাই, তুমি সেই কাৰেক্ট হৈছে নে নাই তুমি এবাৰ বেলেঞ্চ কৰি চাব লাগিব। তুমি এই টেবুলখন আকৌ এবাৰ বনাই চাবা। তুমি যদি এনেকৈ কৰা, তুমি কিন্তু কি পাবা চোৱা, হাইড্ৰজেন কি আছে 3 × 2, তাৰমানে 6। এইফালে হাইড্ৰজেন কেইটা আছে 2 × 2, তাৰমানে 4। এইফালে অক্সিজেন কি আছে 2 আছে, ঠিকে আছে। এইফালে কি আছে 2 আছে, ঠিকে আছে। তো তুমি অক্সিজেন বেলেঞ্চটো কৰিলা, কিন্তু হাইড্ৰজেনত যে ইয়াত যে তুমি 3 যে দিলা, এইটো তোমাৰ ভুল হ'ব, কাৰণ তেতিয়া কি হৈছে 6 পাই আছা। তো এনেকে যেতিয়া টেবুলখন তোমালোকে যেতিয়া আকৌ এবাৰ ডাবল চেক কৰিবা, ডাবল চেক কৰাৰ লগে লগে তোমালোকে ৰিভাইজ কৰি দিয়াৰ লগে লগে গম পাবা যে কিবা এটা ভুল হৈ আছে। তো যদি ভুল হোৱা, তেতিয়াহ'লে আকৌ এবাৰ তোমালোকে একে প্ৰচেছ কৰি চালে তোমালোকে ফাইনেলি কাৰেক্ট এনচাৰটো পাবা। আৰু কাৰেক্ট এনচাৰটো পোৱাৰ লগে লগে আকৌ এনেকে পাবা 2 2 2 2 পাই যাবা, 2SH2 প্লাছ O2 গিভছ 2SH2। আকৌ চিম্পলি কেলকুলেট ইট, কি হ'ব, হাইড্ৰজেন আছে 2 × 2 4, অক্সিজেন আছে 2, এফালে হাইড্ৰজেন আছে 2 × 2 4, এফালে অক্সিজেন আছে 2, পাৰফেক্টলি বেলেঞ্চ ইকুৱেশ্যন, গম পাইছা নাই? তো ইয়াতে তোমালোকে এটা ইকুৱেশ্যন পাৰফেক্টলি তোমালোকে বেলেঞ্চ কৰি আছা। তো লাইক আই সেড, দিছ ইজ ভেৰি চিম্পল কেমিষ্ট্রি, এনেই নামতহে টান, গম পাইছা নাই? কেমিষ্ট্রি জাষ্ট নামতহে টান, বাট ওয়েন ধ্ৰুৱ স্যাৰ এক্সপ্লেইনছ দেন কেমিষ্ট্রি বিকামছ ইজি, গম পাইছা নাই? When we explain, when you learn from Eduaid, learning becomes easy. When you learn from Eduaid, then learning becomes an enjoyable process. Learning is never boring. Any subject, chemistry, physics, biology, jekono subject, tumi jodi boring poa, just Eduaid or pohiswa. Eduaid use korar loge loge, you are going to find everything super, super interesting. To know into more details, how do you balance a chemical equation? Tumalake jodi kiba topic or detailed discussion lage. এতিয়া মই ধৰা তোমাক চাৰিটা ইকুৱেশ্যন দিছো, কিন্তু তোমাক যদি আৰু কিছুমান ইকুৱেশ্যন একদম ডিটেইল ষ্টেপ বাই ষ্টেপ টেবল বাই টেবল যদি তোমাক ইনফৰমেশ্যনখিনি লাগে, দেন কি কৰিব লাগিব, য়েছ, দ্য এনচাৰ ইজ ছাবস্ক্ৰিপশ্যন। টেক দ্য ছাবস্ক্ৰিপশ্যন, ফোন উঠোৱা, ফোন উঠাই পেলাই চিম্পলি কল কৰিবা, ক'ত 9477994779, কল কৰিবা, তাত ধ্ৰুৱ ছাৰৰ নাম ল'বা আৰু ক'বা যে উই ৱান্ট দ্য এডুৱেইড ছাবস্ক্ৰিপশ্যন, এণ্ড দেন ইউ আৰ গনা গেট মাই ভিডিঅ'জ, ঠিক আছে? মই পাৰ্চনেলি ৰেডি কৰা ভিডিঅ' তাতে গোটেই ইনফৰমেশ্যন পাই যাবা, ইচ এণ্ড এভৰি টপিকত তাতে প্ৰেক্টিছ টেষ্ট, কুৱেশ্যন এনচাৰ্ছ গোটেইখিনি পাই যাবা, ঠিক আছে? চিম্পল 9477994779, ঠিক আছে? এতিয়া আমাৰ অলমষ্ট আমি লাষ্ট পাৰ্টলৈ আহি গৈছোঁ, ঠিক আছে? তো এইখিনি মই এটা কুইক ডিছকাশ্যন দিছোঁ যে ইকুৱেশ্যন এটা তোমালোকে দিলা, তোমালোকে ইকুৱেশ্যন এটা বনালা, কেমিকেল ৰিয়েকশ্যন এটা চিম্বলিক ৰিপ্ৰেজেণ্টেশ্যন দিলা, দিয়াৰ পিছত কেতিয়াবা কি হয়, আমি তাতে আৰু ইনফৰমেশ্যন এড কৰিব পাৰোঁ, গম পাইছানে? আৰু ইনফৰমেশ্যন এড কৰিব পাৰোঁ, ইনফৰমেশ্যন যেনে কি কি ইনফৰমেশ্যন, যেনে ফিজিকেল ষ্টেটছ, ঠিক আছে? ফিজিকেল ষ্টেট মানে কি, গেছিয়াছ হয় নে লিকুইড হয় নে ছলিড হয় নে একুৱেছ, একুৱেছ মানে কি, ডিজল্ভড ইন ৱাটাৰ, গম পাইছানে? একুৱেছ মানে কি হ'ব, ডিজল্ভড ইন ৱাটাৰ। তো সেই ইনফৰমেশ্যনখিনিও আমি দিব পাৰোঁ। আমি কেনেকে দিম, গেছিয়াছ ষ্টেটৰ কাৰণে আমি কি ইউজ কৰিম, চিম্বল জি, লিকুইডৰ কাৰণে আমি ইউজ কৰিম এল, এইটো আই নহয় দেই, এইটো এল হয়। And for solid state we are going to use S, for aqueous state we are going to use AQ. Like I said, what is aqueous? Aqueous means, I'm going to write again, my bad handwriting will torture you again. Robba, moi to likhi sudi. This is a mood dara noho boi bo. Mom bai sa, toh moi arweta mo technique ase, thik ase? Mo technique to ise inni kwa. Z, moi ki likhim, aqueous or definition ki hoi? Aqueous mane hol, dissolved in water. Ebar parisho. Ajane? Aqueous মানে কি, ডিজলভড ইন, এবাৰ আমাৰ পাৰিছো, aqueous মানে হল ডিজলভড ইন ৱাটাৰ, aqueous মানে কি হয়, aqueous মানে ডিজলভড ইন ৱাটাৰ, বুজিছা? সো আকৌ মই কৈছো যে তোমালোকক যদি সিম্বলস, তোমালোকে যদি আৰু ইনফৰমেশ্যন দিব খোজা, তেনেহলে গেছিয়াছ ষ্টেটৰ কাৰণে জি, সলিড ষ্টেটৰ কাৰণে এছ, aqueousৰ কাৰণে এ কিউ, ঠিক আছে? তাৰ লগত তোমালোকে যোনডাল আমাৰ ৰিয়েকশ্যনৰ যে এৰ' আছে, এৰ' মানে কি, তোমালোকে কি কৰিছিলা, এ প্লাছ বি কৰিবা, এৰ' দি পেলাই কি কৰিবা, চি প্লাছ ডি পাবা, হয় নহয়? এই ওপৰত তলত তোমালোকে কণ্ডিশ্যন দিব পাৰা, কণ্ডিশ্যন মানে কি, হিট, ছানলাইট, ধৰা ৱাটাৰ, ঠিক আছে?
বা প্রেসার তোমালে কব পারা 28 ডিগ্রি সেলসিয়াস 300 500 ডিগ্রি সেলসিয়াস সানলাইট ইউজ করিব পারা, বুঝি পাইছা নে? তো তাতে কিছু কন্ডিশনের বিষয়ে তোমালোকে দিব পারা, ঠিক আছে? তো এই কেনেকুৱা এটা মই তোমালোকৰ গীতা তোমালোকে বিচাৰি পাবা ছাৰ, এনেকুৱা কণ্ডিশ্যন দিয়া বা আৰু এক্সট্ৰা ইনফৰ্মেশ্যন দিয়া কিবা এক্সাম্পল আছে নেকি আপোনাৰ তাত? আৰে মোৰ তাত নাথাকিলে কাৰ থাকিব? তো এনেকুৱা এটা এক্সাম্পল হৈছে এইটো তলত চোৱা ফটোছিনথেছিছ। হোৱাট ইজ ফটোছিনথেছিছ? ফটোছিনথেছিছ কি হয়? ফটোছিনথেছিছ হ'ল আমাৰ যে গছ গছনিবোৰ যে আছে, প্লেণ্টছ যে আছে, দ্য প্ৰচেছ বাই উইচ প্লেণ্টছ প্ৰডিউচ দেয়াৰ অ'ন ফুড, দ্য কেমিকেল ৰিয়েকশ্যন বাই উইচ প্লেণ্টছ প্ৰডিউচ দেয়াৰ অ'ন ফুড, দেট ইজ ন'ন এজ ফটোছিনথেছিছ, হয় নহয়? আৰু প্লেণ্টছে কি কৰে? প্লেণ্টছে চিম্পলি প্লেণ্টছে কৰে কি, কাৰ্বন ডাইঅক্সাইড ইউজ কৰে, গম পাইছানে? প্লেণ্টছে কাৰ্বন ডাইঅক্সাইড ইউজ কৰে, প্লেণ্টছে ৱাটাৰ ইউজ কৰে, তাৰপাছত প্লেণ্টছে সূৰ্যৰ পোহৰ ইউজ কৰে, ৰাইট? প্লেণ্টছ ইউজ দ্য ডিৰেক্ট ছানলাইট, তো ইউজিং ছানলাইট এণ্ড ক্লৰফিল। হোৱাট ইজ ক্লৰফিল? দ্য গ্ৰীন কালাৰ অফ দ্য প্লেণ্ট, দেট ইজ ডিউ টু আ পিগমেণ্ট কল ক্লৰফিল, দ্য লিভছ অফ দ্য প্লেণ্টছ কণ্টেইন ক্লৰফিল, ৰাইট? অ'কে, দ্য ক্লৰফিল ইজ সামথিং, ইট ইজ লাইক এ স্পেচিয়েল পাৱাৰ অফ প্লেণ্টছ, অ'কে? তো প্লেণ্টছ প্ৰজেছ দিছ স্পেচিয়েল পাৱাৰ কল ক্লৰফিল, and using that chlorophyll and sunlight they can produce their own food, komisane ita amar jodi plants on isane, if we also had chlorophyll ami direct sun sai pelai koi mil gas aisena jadu jadu kori pela ami dhup dhup kori ami khua bostu banai dibo parilo, just kidding. To basically tumi jodi extra information dibo bisarisa tumaloke chemical reaction ta anake dibo para. To photosynthesis er ki hoy? Photosynthesis the process by which plants produce their own food. To in this process carbon dioxide and water is utilized in the presence of sunlight and chlorophyll to give me glucose, C6H12O6, ki hoy? Glucose hoy, thik ache? C6H12O6 is a glucose, to plants se energy glucose er rupot pay, and then plants release, no je ami ki koru, human beings take in oxygen, leave carbon dioxide, plants do the opposite, plants take in carbon dioxide, yet chua reaction to chua plant re carbon dioxide loi lobo, plant te oxygen eri dibo, আমি আকৌ অক্সিজেন লৈ ল'ম, আমি কাৰ্বন ডাইঅক্সাইড এৰি দিম, সেইকাৰণে গছ গছনি নাকাটিবা, অ'কে? ষ্টপ ডিফৰেষ্টেশ্যন, ডু নট কাট প্লেণ্টছ, বিকজ দ্য কাৰ্বন ডাইঅক্সাইড দেট উই ৰিলিজ উইল বি ইউজড আপ বাই দ্য প্লেণ্টছ, চ' উই নিড ফৰ আৱাৰ লিভিং উই নিড দ্য প্লেণ্টছ, এণ্ড প্লেণ্টছ অলছ' নিড আছ ফৰ দেয়াৰ ছাৰ্ভাইভেল, গম পাইছানে? মুঠতে কিন্তু মেইন কথাটো হ'ল ইয়াতে আমি এটা ৰিয়েকশ্যনক বেছি ইনফৰ্মেশ্যন কেনেকৈ দিম, গম পাইছানে? কেনেকৈ দিম আমি? উই গনে ইনক্লুড ম'ৰ ইনফৰ্মেশ্যন, এণ্ড হাউ ডু উই ডু দেট? এতিয়া চোৱা কাৰ্বন ডাইঅক্সাইড কি হয়? কাৰ্বন ডাইঅক্সাইড ইজ এ গেছ, তো আই এম ইউজিং দিছ জি চিম্বল হিয়াৰ, কাৰণ জি ইজ গেছিয়াছ টু, ৱাটাৰ ইজ এ লিকুইড, হয় নহয়? তো আই এম ইউজিং দিছ লিকুইড এল চিম্বল, ছানলাইট আৰু ক্লৰফিল, এই যে ইয়াত যে লিখিছো যে ৰাইটিং দ্য কণ্ডিশ্যন, হয় নহয়? ৰাইটিং দ্য কণ্ডিশ্যন ইন উইচ দ্য ৰিয়েকশ্যন টেক্স প্লেচ, ৰাইটিং দ্য কণ্ডিশ্যন ইন উইচ দ্য ৰিয়েকশ্যন টেক্স প্লেচ, ইট দিছ ৰিয়েকশ্যন দ্য ফটোছিনথেছিছ টেক্স প্লেচ ইন প্ৰেজেন্স অফ ছানলাইট, ইট টেক্স প্লেচ ইন প্ৰেজেন্স অফ ক্লৰফিল, হয় নহয়? এণ্ড দেন উই গেট গ্লুকোজ, গ্লুকোজ ইজ ইন এ চলিড ষ্টেট, ঠিক আছে? গ্লুকোজ ইজ ইন দ্য সলিড স্টেট, ইয়াত এস, হয় নাই? আৰু অক্সিজেন কি? অক্সিজেন ইজ গেছ, তো অক্সিজেন ইজ ইউজ ইন দ্য গেছিয়াছ ষ্টেট। তো আমি এইবোৰ চিম্বল গেছ, লিকুইড, সলিড, একুইয়াছ, রিয়েকশন কন্ডিশন, এইখিনি আমি এক্সট্ৰা ইনফৰ্মেশ্যন আমি দি পেলাই আমি কি কৰিব পাৰোঁ? আমি অ'কে ছাৰ, হাইড্ৰজেন পেৰক্সাইডৰ ফৰ্মুলা ক'লো ছাৰ, পৰীক্ষা কেতিয়া ল'ব? পৰীক্ষা কেতিয়া ল'ব? এতিয়া চোৱা, তোমালোকৰ এক্সামটো জেনেৰেলি টাইমতে হ'ব, মষ্ট প্ৰবেবলি আমি এক্সপেক্ট কৰি আছো তোমালোকৰ মেট্ৰিক এক্সামিনেশ্যন হ'ব এৰাউণ্ড মাৰ্চ, ঠিক আছে? কিন্তু তোমালোকৰ মাৰ্চ মেট্ৰিক এক্সামিনেশ্যন হোৱাৰ আগে আগে আমি তোমালোকক প্ৰিভিয়াছ ইয়াৰ্ছৰ কুৱেশ্যন পেপাৰ এনালাইচিছ দিম, উই গেন প্ৰেজেণ্ট আ কুৱেশ্যন পেপাৰ এনালাইচিছ অফ প্ৰিভিয়াছ ফাইভ ইয়াৰ্ছ, ৰাইট? 2020, 2019, 2018, 2017, 2016, we're going to present the question paper analysis. You're going to have a planned approach before appearing for your exam. And if you want that question paper practice tests, if you want the question paper analysis, if you want quizzes, if you want detailed information, go for the subscription. Theek hai sir? Go for the subscription. Now, moving back to our this entire thing, eta kotha to hoise ki now this entire page, right? Now let me give you a quick discussion. To yate ami ki ki hikilu, ami hikilu about balancing a chemical equation, right? Ami prothomote iron reaction to lolu, ami tar pasot magnesium ribbon experiment to lolu, ami tar pasot H2 plus O2 gives H2O to lolu, right? ম্যাগনেশিয়াম রিবন এক্সপেরিমেন্ট আমি ডিটেলত কত বুঝাইছো আমার এডুইডর সাবস্ক্রিপশন, তো যদি তোমালোকে লৈ লোৱা, ইন দ্যাট সাবস্ক্রিপশন ইউ আর গোনা গেট আ ডিটেইল এক্সপ্লেনেশন অ্যাবাউট দ্য ম্যাগনেশিয়াম রিবন অ্যাক্টিভিটি উইচ ইজ আ ভেরি ইন্টারেস্টিং ভেরি ফেমাস এক্সপেরিমেন্ট, অলরাইট? এন্ড ফর দ্য ডিটেইল ডিসকাশন ইউ নিড টু টেক দ্য এডুইড সাবস্ক্রিপশন, অলরাইট? মুভিং অন, দেন উই লার্ন দ্যাট ইন অর্ডার টু মেক আ কেমিক্যাল রিয়াকশন অর আ কেমিক্যাল ইকুয়েশন মোর ইনফরমেটিভ উই ক্যান ইউজ সিম্বল, সিম্বল সাচ এজ জি ফর গ্যাসিয়াস, এল ফর লিকুইড, এস ফর সলিড, এ কিউ ফর অ্যাকুইয়াস, aqueous মানে কি? Aqueous মানে dissolved in water, all right? And further we can add reaction conditions, okay? For example, what did you do? We took basically photosynthesis as an example. What is photosynthesis?
Photosynthesis is the chemical process by which plants prepare their own food. This is photosynthesis. Oh, I'm sorry for this. Okay, so this is photosynthesis. So in case of photosynthesis, what do we see? We see that plants use carbon dioxide, right? Plants use carbon dioxide and water in the presence of sunlight and chlorophyll to give me glucose and oxygen, right? Now, how do we add more information? Carbon dioxide is in the gaseous state. I mean, G use korisu, right? Water is in the liquid state. We are using L. Glucose is in the solid state. We're using S. Oxygen is in the gaseous state. We're using G. And then this reaction takes place in presence of sunlight and chlorophyll. So basically, we are adding more and more information to this chemical reaction. So this is the end of unit 1.1. Okay, this is the end of unit 1.1. In your NCERT books, what do you have? This is writing and balancing chemical equations. So now you guys know chemical change, what is a physical change. Now you know what are the indicators of a chemical change. Then we learned what is a chemical equation, why do we need a chemical equation. Then we understood the differences between a balanced chemical equation, unbalanced chemical equation. And finally, I taught you how do we balance a chemical equation, which are three different equations, all right? So a part to the clear is what I want to do is that all of you guys need to practice more and more chemical reactions. And remember, balancing a chemical equation is very, very important because in your examinations, 5-mark questions come from this point. Balancing or 5-mark question. So this is a very important part. So watch this video, okay? Then watch the videos in our subscription plan, all right? Study from your books. Try to balance more and more chemical equations to gain your expertise. Gombasana. So students, with this, we have almost come to the end of the first live streaming session from Eduate. Okay, we are calling this Eduate Live. And today, I, Dhruvatara Bhattacharya, did begin this enjoyable live session. So hope you guys really enjoyed it. I tried my level best and I'm going to come up with more and more exciting classes. All right, I'm going to meet you on another day of the week. And remember, from today onwards, 5 p.m. to 8 p.m., okay? In your application, you're going to get the routine. In your application, you are going to get the schedule, okay? You're going to get the schedule beforehand, all right? Tumalake agote gompai jaba je aji evening kar class ase. So you're going to get the schedule. You're going to get everything. Just attend the classes. Be regular with your classes, all right? Be regular with the classes and attend those classes. Tetia, you will have a clear idea of whatever you're learning. Thik ase? You know that we have reduced the SEBA has reduced the syllabus, CBSE has reduced the syllabus. So tumalakar syllabus kon kenekua hobo at a bhal proper preparation. You need a proper detailed preparation for your examinations. And for these examinations, Eduate Live is here. We are here to give you the best live streaming session, which is produced all over India. And this is particularly a very important moment because in Assam, this is the first time that anybody is teaching someone using the Anglo-Assamese language. ঠিক আছে আমি এনেকে পাঠদান করা এটো এটা প্রথম ইনস্টেন্স উইচ ইজ আ ভেরি হিস্টোরিক্যাল ফিট ইন দি হিস্টোরি অফ এডুকেশন ইন ইন্ডিয়া অলরাইট নাও মুভিং অন লেট মি কনক্লুড উইথ দ্য বেসিক ফিচার্স অফ এডুকেট গম পাইছা তোমাৰ লাইক হোৱাট আই এম সেইং ইজ দ্যাট তোমালোকক আমি যি পঢ়াই আছো হোৱাট এভাৰ উই আৰ ডিছকাছিং ইফ ইউ ওয়ান্ট আ ডিটেইল ডিছক্ৰিপশ্যন ইফ ইউ ওয়ান্ট আ ডিটেইল ডিছকাশ্যন ইফ ইউ ওয়ান্ট মোৰ এক্সাম্পলছ ইফ ইউ ওয়ান্ট মোৰ এণ্ড মোৰ কুৱেশ্যনছ Suppose you're reading a topic, you want practice questions, practice test, all right? Suppose you want previous year's question paper discussions. You are going to get everything if you subscribe, all right? If you subscribe to our Eduate, if you take the subscription plans. And for getting the subscription plan, very simple, 94779-94779. Pick up your phones, call at 94779-94779. That simply call kore pelai, kwaaz Dhruva sir class kore pelai, I want to take the subscription and you'll get it. You will get education, you will get learning in a totally different and enjoyable manner. Thik ase tumalokok ami enake poham so that education gets a totally different perspective in all your views. We are trying our best to uplift education, all right? We're trying our best to help each and every student during this corona pandemic. We're trying to help each and every student understand subjects such as science, maths, and English in a very, very interactive, very, very interesting manner. So tumalake jodi subscription to jodi loi lua, then you're going to get some really, really exciting features. What are the features? Pratham kotha unlimited notes. Tumalake jodi video site ekote tumalake tata notes banabo pariba. We have a very interesting feature of notes. Thik ase? If you want to know more about notes, ami jeta next class korim tumalake মোক লাইভ চেটত তোমালোকে ক'ব পাৰে তোমালোকে ক'বা যে ছাৰ নোটটো কেনেকৈ বনায় আমি বুজি পোৱা নাই তোমাৰ তোমালোকৰ নোটটো কেনেকৈ বনায় তোমালোকক কৈ দিম
আমাৰ ভেৰি চিম্পল ইউ কেন মেক নোটছ ৱাইল লুকিং এট দ্য ভিডিঅ' চাই চাই তোমালোকে নোট বনাই দিব পাৰিবা 24x7 ফ্ৰম ডাউট তাতে তোমালোকে আস্ক এ ডাউট বুলি এটা ফিচাৰ পাবা ঠিক আছে সেই ফিচাৰটো ইউজ কৰি তোমালোকৰ যিকোনো ডাউট তোমালোকে আমাক সুধিব পাৰিবা এণ্ড উই আৰ গোনা ৰিপ্লাই টু ইউ পাৰ্চনেলি এতিয়া যেনেকৈ চেট কৰি আছো মই তোমাক পাৰ্চনেলি ৰিপ্লাই কৰি আছো ৰাইট চ' লাইক দেট ইন দ্য এপ্লিকেশ্যন এজ ৱেল উই আৰ গোনা ৰিপ্লাই ঠিক আছে ইউ কেন কমেণ্ট অন ইয়াৰ ভিডিঅ'জ ইউ কেন বুক মাৰ্ক দেম আনলিমিটেড প্ৰেক্টিচ টেষ্ট তাত তোমালোকে আনলিমিটেড প্ৰেক্টিচ টেষ্ট পাবা AI based analytics report of your progress tumar progress ki last 1 week of tumi kiman porisa last 2 days of tumi kiman porisa tar agote tumaloke kiman porisa tumar percentage kene ko tumi jodi practice test korisa 1 ghonta tumi kiman answer solve koribo parisa how many questions are you solving on a daily basis how many videos are you watching daily how well are you prepared how well are you oriented have you understood anything how well is your understanding of a subject you are going to get detailed analysis of everything right then you're going to get free ebooks that is very simple you can play quizzes right and the validity is for 365 days that is 1 year tamane tumalake matric d uthalake right tumalake jitale matric d pele tumalake sob kitab sita jitalake khamoni da je matric is over you are our responsibility right so subscribe to our advait plan enjoy a whole new different world of learning all right subscribe to advait plan and enjoy learning all right So this is it. I am concluding. So this is Dhruvadara Bhattacharya, your chemistry teacher, signing off for today. Hope you guys enjoyed this classes. So before leaving, kabar ki ba doubt tha ki gol ne ki you guys can post me a question right? Can you ask a question? Definitely, definitely. If anybody has any doubt regarding today's class, you guys can ask me a question. Sir, you are looking smart. All right. Thank you, thank you, thank you. Buji paisu sir. Great, great. থেংক ইউ আমি ট্ৰাই কৰি আছোঁ আমি ট্ৰাই কৰি থাকিম তোমালোকে যাতে আমাৰ তোমালোকক যেনেকৈ তোমালোকক যিমান ভালকৈ পাৰোঁ আমি চব কথা বুজাব ট্ৰাই কৰিম চ' ডেট চায়েন্স নেভাৰ বিকমছ বৰিং ছাৰ নেক্সট ক্লাছ টাইম তাকে ছেড তোমালোকে এপ্লিকেশ্যনটো জাষ্ট চাবা এভৰি ডে তোমালোকে আপডেটটো পাই যাবা তোমালোকে শ্বিডিউল পাই তোমালোকে মৰ্ণিং টাইমত চালে তোমালোকে গম পাই যাবা যে আজি ইভিনিং কি ক্লাছ আছে গম পাইছানে আচ্ছা তুমি মৰ্ণিং চালেই হ'ল তুমি কালি ইভিনিং কি ক্লাছ আছে গম পাবা অ'কে এণ্ড নাও ফৰ দ'জ অফ ইউ ষ্টুডেণ্টছ হু হেভ নট টেকেন দ্য ছাবস্ক্ৰিপশ্যন ইয়েট তোমালোকে ডেইলি এটেণ্টিভ হ'ব লাগিব কাৰণ সেই পাৰ্টিকুলাৰ টাইমটোতে আমাৰ লাইভ ষ্ট্ৰিমিং ছেশ্যনটো যাব ওৱান্স দেট টাইম ইজ অভাৰ ইউ আৰ নট গোনা গেট দ'জ ভিডিঅ'জ ঠিক আছে বাট ডোণ্ট ৱাৰি তোমাক যদি ভিডিঅ'কেইটা যদি ৰেকৰ্ডিং তোমাৰ যদি চাব মন আছে ইফ ইউ ৱান্ট টু গেট দ্য ৰেকৰ্ডিং অফ দ'জ ভিডিঅ'জ ইফ ইউ ৱান্ট টু ন' মৰ এবাউট দেট দেন জাষ্ট টেক দ্য ছাবস্ক্ৰিপশ্যন প্লেন গম পাইছে নে এণ্ড ফৰ টেকিং দ্য ছাবস্ক্ৰিপশ্যন ৱাট ডু ইউ নিড টু ডু ইউ নিড টু কল এট দ্য নম্বৰ ৱাট ইজ দ্য নম্বৰ দ্য মেজিক নম্বৰ ইজ 9477994779.